Mongols. Stream started, boys. Team spirit. Stream started goes team spirit no hoy. People tell you just to play it safe, This guy. like you don't even have a choice. I don't know how to belong down here. I don't need to be somebody to someone. Day I know that I'll disappear. Someone here. Hey yo, Ikiki, welcome to the stream. Jakalu dekhilo sage. Abe tumi 1 minute thaki gusiye jao abe. Discord join kor Discord. We'll have an amazing discussion. কেমেৰাটো ধীৰে ধীৰে তলৰ ফালে গৈ আছে। কি কৈ আছা? তোমাৰ কেমেৰাটো নামি গৈ আছে তলৰ ফালে। কেমেৰাটো নামি গৈছে, what do you mean? মানে কেমেৰা এংগলটো বেছি তলৰ ফালে দেখা পাইছে। কি কোৱা বে? Alright. না কি অলপ দিনত Copyrighted say hells. ভাই এটা কপিৰাইট নালাগে, একো প্ৰবলেম নাই। মই আগতে বজাইছো ইয়াতে। ইছ্যু নাই। Alright, debate to shortly start কৰিম আমি। অলপমান লাহে ধীৰে, হয় নাই? মানুহবোৰ অলপ আহক যাতে। বলা অলপমান হেৰিফালে যাওঁ, open mic stage Discord চেনেলটোত গৈ আছো আমি। Let me show my display. Display capture showing. Alright. Whoever wants to like join this session, yes, if you have opinions, then you can just join. Let's make some clips together. I don't know. নিজৰ opinions put forward koro. আজিকালি অসমৰ যে westernization হৈ আছে, কিবা কিবি কৈ যে culture গৈ আছে, আমাৰ বিহু চিহু নাপাতা হৈছে ভালকে. Everything we'll discuss all of this. One second. কাটি লওঁ। What's up? আহি গ'ল এজন আহি গ'ল কোনবাই। We need more people. মই monologue এটা দিম এতিয়া লাহেকে। Okay. Party wasn't নাই ইয়াতে। Party হ'লে ভাল লাগিলে হয়। Let me call those people. Join Discord. Anirudh. আছিলে নহয় তোমাৰ লগৰ? নাই বে, বিয়া হ'ব যে। বিয়াৰ সিজন। Hello brother. Hello Ghanibhuti Gogoi. Okay. The AS editor. Hello. Welcome to the stream. আজি মজা ডিবেট এটা হ'ব আমাৰ মাজত এতিয়া। But মই মেইনলি ভাবিছিলোঁ মই কাষ্টাৰ হ'ম। I'll not give like মই ইনভলভ হ'ম, but like I'll not give my opinion as like one-sided মানে। মই বকিম বাৰু, দুই চাইডে বকিম। But mainly মোৰ চবৰ পৰা opinions লাগে। So even I am like confused. Okay. কি এইটো বস্তুটো ৰিয়েল হয় নে নহয়, যে ৱেষ্টাৰ্ণাইজেশ্যনৰ কাৰণে আমাৰ এনেকুৱা ইফেক্ট হৈছে আমাৰ কালচাৰত। ঠিক আছে, লেট মি জাষ্ট শ্বেয়াৰ দিছ ইন ইনষ্টাগ্ৰাম ওৱান্স, যে লাইভ আছোঁ, দেন উই কেন ষ্টাৰ্ট আৱাৰ ৰয়েল ডিবেট। ওৱান ছেকেণ্ড। অল টেক ফৰ ৰিভিউজ কোন আছিলে? অল টেক ফৰ ৰিভিউজ এগেইন এইটো দীপজ্যোতিয়ে নেকি, মোৰ ফিল আহিছে। দীপজ্যোতি সেকেন্ড একাউণ্ট। Okay, live now, join. VC is open for everyone, no? Discord voice chat is open for everyone. যোনে আহিব বিচাৰে, কিয় ক'ব বিচাৰে, কাম। যদি ক্লিপ পঢ়ি কিবা ওলায়, মই তাৰে ক্লিপছ উলিয়াই ল'ম। But it has to be just a chill discussion, ঠিক আছে, আমাৰ মাজত। Just a chill discussion within ourselves. Nothing very serious. ঠিক আছে, let's chill. মনোলগ এটা দি লওঁ এতিয়া প্ৰথমতে।
অ'কে আমাৰ ফাৰ্ষ্ট মোৰ মিডিয়া চেনেলৰ প্ৰথম নিউজ এইটো অৰ্ণৱ গোস্বামী লাইট ভাৰ্জন ক'ব পৰা চ' টুডেজ টপিক is westernization affecting Assam or is it a good thing? অৰ্ণৱ গোস্বামী লাইট ভাৰ্জন মানে তুমি বিজেপিক ছাপোৰ্ট কৰিবা নেকি? I am like a neutral Arnab Goswami, not that bika hua, anchor. অৰ্ণৱ গোস্বামী he was good. ঠিক আছে চ' মেইন কথাটো ইয়াতে কি হৈছে জানা ৱেষ্টাৰ্ণাইজেশ্যন এইটো যে আমাৰ কালচাৰ খাই দিছে বুলি কয় না দেৰ আৰ পিপল ডেট থিংক ডেট বিকজ মানুহে আজিকালি ৱেষ্টাৰ্ণ ক্লথছ পিন্ধে ৱেষ্টাৰ্ণ ফেশ্বন চেন্স দেৰ ক্লথ লাইক দেৰ ফুডছ ইহঁতৰ ইনষ্টা এস্থেটিক্সবোৰ কপি কৰি আছে এণ্ড এভৰিথিং যোনটো ইহঁতৰ মানে ট্ৰেভেল ব্লগছ যেনেকৈ ইহঁতে কৰে বা যেনেকৈ কণ্টেণ্ট বনায় সেইবোৰ চব আমি কপি কৰি আছোঁ এণ্ড পিপল চে ডেট আমাৰ অসমীয়া কালচাৰটো নাইকিয়া হৈ গৈছে সেইটো কাৰণে লাইক মানুহে বিহু ভালকৈ পতা হোৱা নাই ইনষ্টাগ্ৰামত বিহু পাতে আজিকালি জাষ্ট ফৰ ৰিলছ এণ্ড অল তোমাৰ ডিস্কৰ্ড লিংকটো দিবা ইনষ্টাত হোৱাট ইউ মিন ইউ আৰ অলৰেডি ইন মাই ডিস্কৰ্ড অ'কে চ' ডেট ইজ ওৱান ছাইড যে ৱেষ্টাৰ্ণাইজেশ্যনৰ কাৰণে আমাৰ কালচাৰটো অলপ সেনেকা নাইকিয়া হোৱা টাইপ মানুহে ভাবে বাট দেৰ ইজ আনাডাৰ ছাইড ডেট ৱেষ্টাৰ্ণাইজেশ্যনৰ কাৰণে আমাৰ যে কালচাৰটো গৈছে দেৰ ইজ ন' ছলিড প্ৰুফ অফ ডেট ৱেষ্টাৰ্ণাইজেশ্যন মানে এইটোৱে নহয় যে আমাৰ ক্লথিং ফুডছ এণ্ড অল সেইবোৰে খালি ৱেষ্টাৰ্ণাইজেশ্যন বুজায় ৱেষ্টাৰ্ণাইজেশ্যন মিনছ যে ইহঁতৰ ভেলিউজ ইহঁতৰ আৰ্ট ইহঁতৰ ছিষ্টেম ইহঁতৰ ইকনমি সেইটো আমি উই ট্ৰাই টু কপি ঠিক আছে চ' বিকজ অফ ৱেষ্টাৰ্ণাইজেশ্যন আমাৰ যে কালচাৰটো গৈছে সেইটো নহয় আমি অসমীয়া কোৱা বন্ধ কৰা নাই আমি বিহু পাতা বন্ধ কৰা নাই চ' why is it that people still think that westernization কাৰণে আমাৰ কালচাৰটো ডুবি গৈ আছে চ' these are the two sides now I want everybody's opinions যোনে ক'বলৈ বিচাৰে they can just start saying and যোনটো ছাইড ল'ব বিচাৰে they can take ঠিক আছে কোহাৰো I'll give you the discord link মই দি আছোঁ ইয়াতে I'll give you wait chatত দি আছোঁ মই দিলোঁ alright মই পিন কৰি দিছোঁ alright we just need someone to put forward an opinion. I think Aura Masturbator can start this session with his amazing opinion. All right. I am actually torn apart between the two. It's good, it's bad. এতিয়া এটা চাইড লোৱাটো মোৰ কাৰণেও দিগদাৰ হ'ব বিকজ প্ৰ'জ এণ্ড কনছ মই বহুত চাইডে দেখি আছোঁ You have to take one side. Let me think about it for a bit. Okay, যদি কাৰোবাৰ solid opinion আছে এতিয়াই they can also come forward. There is no rush ঠিক আছে যে এতিয়াই ক'বই লাগিব মানে ডাইৰেক্ট you can think a good solid opinion and someone can counter or you can keep speaking. পাৰ্থিও আহি যাবে চেটৰ পৰা let me tell. Okay. Okay, so like আমি এটা হেৰি ডেমক্ৰেটিক কাণ্ট্ৰিত থাকোঁ চ' লাইক কথাটো হ'ল যে আমি ৱেষ্টাৰ্ণটো আমি নিজৰ বিহু পাতিবলৈ এৰা নাই বাকী আমি নিজৰ কালচাৰটো এৰা নাই বা হেৰি কৰা নাই কিন্তু আমি চবৰে লগতে কানেক্ট হৈ থাকিব লাগিব চ' আমি ৱেষ্টাৰ্ণাইজটো আমি একুৱাই কৰিব লাগিব কিছুমান ক্ষেত্ৰত কাৰণ মানুহবোৰৰ লগত অলপ মিলিবলৈ বা কমিউনিকেট কৰিবলৈ Okay. চ' মোৰ মতেতো সেইটো একো বেয়া কথা নহয় কিন্তু আমি নিজৰ ৰুটছখিনিও পাহৰি যাব নালাগে যাতে বিহু হওক বা সেইবোৰ আমি পাহৰিব নালাগে কিন্তু আমি ৱেষ্টাৰ্ণাইজ বস্তুটো বেয়া নহয় পিছে মোৰ মতে Okay, you're for the motion মানে তুমি কৈ আছা যে westernization is not bad, it's not, it will not affect, just আমি পাহৰি যাব নালাগে নিজৰ কালচাৰটো okay একদম মোৰ এটা মিডল গ্ৰাউণ্ড অপিনিয়ন এটা আছে Okay. মানে কি হ'ল ৱেষ্টাৰ্ণাইজেশ্যনটো বেয়া নহয় কাৰণ ৱেষ্টাৰ্ণাইজেশ্যনটোৱে মানে গ্ল'বেলাইজেশ্যনৰ প্ৰতিয়ে মানে ধাউতি মেলে একজেক্টলি মই গ্ল'বেলাইজেশ্যনে হয় বুলি নকওঁ কাৰণ বেলেগ বেলেগ কাণ্ট্ৰিয়ে ৱেষ্টাৰ্ণাইজেশ্যনটোক বেলেগ বেলেগ টেকনিকত ইউজ কৰি গ্ল'বেলাইজেশ্যন কৰিছে খালি আমি অসমত যোনটো কৰি আছোঁ সেইটোৰ লগত মই ইমান বেছি ছাপৰ্টত নাই বুজিছা Okay. আমি
মোৰ মতে আমি ৱেষ্টাৰ্ণাইজেশ্যনৰ মিনিংটো অলপ ভুলকৈ লৈছোঁ। এতিয়া মই এক্সাম্পল দিব বিচাৰোঁ, ভাল এক্সাম্পল এটা যোনটো চলিলে। লেটছ টেক দ্য এক্সাম্পল অফ চাউথ কোৰিয়া হা। তো তেহেঁতি মানে তেহেঁতৰ যিমান মিউজিক ইণ্ডাষ্ট্ৰি আছিলে কে পপ, তো তেহেঁতি সেইটোক ৱেষ্টাৰ্ণ টাইপত মাৰ্কেট কৰি পিনে চেল কৰিছে ৱৰ্ল্ডত। সেইটো কাৰণেহে ৱৰ্ল্ডত কে পপটো বহুত পপুলাৰ হৈ গ'ল, নহয় জানো? তাৰপিছত কে পপ পপুলাৰ হোৱাৰ পিছত কি হ'ল, এতিয়া মানুহে কোৰিয়া যায়, তাৰপিছত অকল কে পপৰ কাৰণেতো নাযায় ন, তাৰপিছত কোৰিয়ান কালচাৰটো তেহেঁতি চায়। কোৰিয়ান ড্ৰেছ পৰা আদি কৰি, খানা পৰা আদি কৰি, এতিয়া কিমান পপুলাৰ হৈ গ'ল কোৰিয়ান বস্তুটো। তো তেহেঁতি নিজৰ বস্তুটো থৈছে, যোনটো জেনুইন যোনখিনি আছিলে, ড্ৰেছ পৰা আদি কৰি, লেংগুৱেজ পৰা আদি কৰি। কোৰিয়াততো ইংলিছ নচলেই। ইংলিছত গ'লেতো তুমি ভালকৈ চলিবও নোৱাৰা, তাত খানা চানা খাব নোৱাৰা। তেহেঁতি নিজৰ বস্তুটো থৈছে, কিন্তু ৱেষ্টাৰ্ণাইজেশ্যন ইউজ কৰিছেতো। তেহেঁতি কে পপততো ৱেষ্টাৰ্ণ ইংলিছ কৈছে ন। সিহঁতি সেইটো ৱেষ্টাৰ্ণাইজেশ্যন এজ এ টুল ইউজ কৰিছে নিজৰ কালচাৰটো এম্প্লিফাই কৰিবলৈ। ৱেষ্টাৰ্ণাইজেশ্যন ইজ দ্য টুল ফৰ গ্ল'বেলাইজেশ্যন মোৰ মতে হা। খালি আমি কি কৰিছোঁ, আমি ৱেষ্টাৰ্ণাইজেশ্যন ইজ দ্য অনলি চলিউশ্যন নিচিনাকৈ আমি ট্ৰিট কৰিছোঁ। আমি কি কৰিছোঁ যে ৱেষ্টাৰ্ণ নহ'লে মানে আমি ডেভেলপ নহয় নিচিনাকৈ পৰ্ট্ৰে কৰোঁ। আমি কি কৰোঁ, আমাৰ বিকজ উই ৱেৰ ব্ৰিটিছ কলনি ওৱান টাইম ৰাইট। তো আমাৰ কলনিয়েল মাইণ্ডছেট এটা আছে যে আমি এতিয়া ৱেষ্টাৰ্ণাইজেশ্যন হ'ব লাগিব, ইংৰাজী ক'ব লাগিব। ৱেৰাজ আমি ইংৰাজী কোৱাটো বেয়া নহয়, এচাম মানুহে ইংৰাজী ক'ব লাগিব, ইংৰাজীটো প্ৰমোটো কৰিব লাগিব। কিন্তু মানে আমাৰ সেই মাইণ্ডছেটটো আমি চেঞ্জ কৰিব লাগিব, বুজিছা মই কি ক'ব বিচাৰিছোঁ? গম পাইছোঁ। চ' আৰ ইউ ছেইং মানে তুমি ৱেষ্টাৰ্ণাইজেশ্যন আৰু বিচাৰিছা মানে? মই ৱেষ্টাৰ্ণাইজেশ্যনত ভালে আছোঁ, খালি ৱেষ্টাৰ্ণাইজেশ্যনটো এনেকৈ হ'ব লাগে যাতে মানে উইথ দ্য ছাকচেছ এক্সাম্পল, ৱেষ্টাৰ্ণাইজেশ্যনে আমাৰ ব্ৰেইন ৱাছ কৰিব নালাগে। আমি ৱেষ্টাৰ্ণাইজেশ্যন এজ এ টুল অফ গ্ল'বেলাইজেশ্যন ইউজ কৰি আমাৰ অসমখন প্ৰমোট কৰিবলৈ কোনটো কৰিব লাগে সেইটো কৰিব লাগে, বুজিছা? অ'কে। ইনষ্টেড অফ আমি ৱেষ্টাৰ্ণ ব্ৰেইন ৱাছ হৈ যোৱাতকৈ। তুমি কৈছা উই আৰ আণ্ডাৰ ৱেষ্টাৰ্ণাইজড মানে? না না না, আমি He এতিয়া does কাৰেণ্ট not agree ছ'চাইটিখন with the অসমত, কাৰেণ্ট ছ'চাইটিখন অসমত দুটা ভাগত ডিভাইড আছে। এটা ভাগ আছে যোনটো কমপ্লিটলি আনৱেষ্টাৰ্ণাইজ, যোনটো ভাবে তেহেঁতি যোনটো কয় সেইটোৱে বেষ্ট, আৰু এটা আছে কমপ্লিটলি ৱেষ্টাৰ্ণাইজ হোৱাইট ৱাছ, যোনটোৱে ভাবে তেহেঁতিয়ে বেষ্ট। পলাৰাইজড হৈ আছে, বুজিছা? অ'কে। মোৰ অপিনিয়নটো সেইটো। ৱেৰাজ আমি মিডিল গ্ৰাউণ্ড এটাত আহিব লাগে অভাৰঅল ছ'চাইটি বেটাৰমেণ্টৰ কাৰণে। No, that is a very diplomatic way to look at it মানে। But we need a solution here মানে, যে আমি ইনফেক্ট আৰু ৱেষ্টাৰ্ণাইজেশ্যন প্ৰমোট কৰিব লাগে নে উই শুড কমপ্লিটলি এবেণ্ডন ইট? এক্সট্ৰিম নাথাকে। মোৰ মতে আমি ইংলিছটো কণ্টিনিউ কৰিব লাগে, খালি আমি ৰিজনেল লেংগুৱেজটো প্ৰমোট কৰিব লাগে। আৰু ইংলিছটো মানে আমি এজ এ মিনছ অফ গ্ল'বেলাইজেশ্যন আমি নিজৰ বিহু চিহুবোৰ এতিয়া মডাৰ্ণ কৰি আছোঁ, ঠিক আছে, সেইটো কৰি থাকিব লাগে, খালি ক'ৰটো এৰি দিব নালাগে, বুজিছা? অ'কে। ড্ৰেছ পাতিৰ পৰা একজেক্টলি আদি কৰি যেনেকে ক'ৰটো থাকিব লাগে। এতিয়া আমি ৱেষ্টাৰ্ণ নাগালেণ্ড বিহুটো দেখাই মেলি বাহিৰৰ মানুহবোৰক এট্ৰেক্ট কৰিম, আৰু আহি মেলি আমাৰ অৰিজিনেল কালচাৰটো যেতিয়া তেহেঁতি চাব, তেহেঁতি তেতিয়া বেছি মানে প্ৰেৰিত ফিল কৰিব, অ'কে। বেছি কানেক্টেড। কোনোবা এণ্টাই ৱেষ্টাৰ্ণাইজেশ্যন যাব বিচাৰিছেনে? আই থিংক ইহঁতৰ ভাল পইণ্টছ আছে ইয়াতে। ডোণ্ট টেল মি যে গোটেইকেইটা প্ৰ' ৱেষ্টাৰ্ণাইজেশ্যন হয় ইয়াতে। মোৰ গোটেই অডিয়েঞ্চটোৱে বোলে প্ৰ' ৱেষ্টাৰ্ণাইজেশ্যন। I think wait, I think anti-westernization chat or party was there. He just said pro-westernization guy when he finds us his girlfriend has two situationship and only cancel. খুব জেনজিজ নেকি ইয়াতে? কাইণ্ড অফ চব জেনজিজ আই থিংক। Technically সেইকাৰণে Gen আকৌ Z's এগেইনষ্টত যোৱা নাই। অ'কে। চ' এণ্টাই নহয়, ৱেষ্টাৰ্ণাইজেশ্যন, অ'কে। মৰেলিটি ক্ষেত্ৰত মই ক'ব বিচাৰোঁ ৱেষ্টাৰ্ণাইজেশ্যনৰ এগেইনষ্টতে যাম মই। অ'কে। মোৰ তাৰ কাৰণেও ৰিজনিং এটা আছে। বিকজ মোৰ মতে কিছুমান ফাণ্ডামেণ্টেল বস্তু ফাণ্ডামেণ্টেলি ইউনিভাৰ্চেলি ৰং হয়। ফৰ এক্সাম্পল কাৰোবাক মাৰি নিদিবা, আমুক নকৰিবা, তামুক নকৰিবা। খালি কিছুমান বস্তু ফৰ এক্সাম্পল ৱেষ্টাৰ্ণ যোনটো কালচাৰত প্ৰমোট হৈছে কি বুলি কয়, যেন ছেক্সক লৈ পেলাই হয়, এৱেৰনেছ ইজ অ'কে, বাট মানে বুজিছা ন মই কি ক'ব বিচাৰিছোঁ? কিছুমান বুজিছোঁ মানুহে বুজিছোঁ। যে এইটোক যেন এম্পাৱাৰমেণ্ট নিচিনাকৈ লৈ লয়, সেইটো কমপ্লিটলি ৱেষ্টাৰ্ণ কালচাৰ হৈ গ'ল। ৱেৰাজ যদি তুমি চোৱা আমাৰ ইষ্টাৰ্ণ ছ'চাইটিত
আমি নিজৰ ছ'চাইটিটো কমপ্লিটলি এবেণ্ডেন কৰি সেইটো মানে ৱেষ্টাৰ্ণ নোলোৱাটোৱে মই বেটাৰ দেখোঁ। ৱেষ্টাৰ্ণ বাকী ভালখিনি লোৱা, বেয়াখিনি নল'বা। অ'কে বাট হোৱাট এবাউট যোনটো মানে আমাৰ কালচাৰেল ডাইলিউশ্যনটো হৈ আছে যোনটো বিহু কালচাৰটো ইমান যে জাষ্ট ট্ৰেণ্ডটো নাথাকা হৈছে যে তাতে মষ্টলি এইটো তুমি ৰিলছত দেখা ফাংচন চাবলৈ ইমান নাযায় বা ফাংচন ভালকৈ পতা হোৱা নাই ইমান হোৱাট এবাউট অল ডেট মানে কালচাৰেল ডাইলিউশ্যন এগেইনষ্ট কি ক'বা তুমি? I think মোৰ মতে অৰিজিনেল বিহুটোত কোনোবাই এইটো বিহু পাতিব লাগে আৰু অৰিজিনেলি এটা মানে চাম থাকিব লাগে যোনবোৰে মানে এইটো কণ্টিনিউ কৰি থাকে। দুটাত পাৰ্ট হ'ব লাগে বেচিকেলি। অ'কে চামন মানে কোনোবাই ফিল কৰেনে যে ৱেষ্টাৰ্নাইজেশ্যনৰ কাৰণে আমাৰ এফেক্ট হৈছে কিবা? yep. I mean, এটা বস্তুটো ফিল কৰা যায় হা, হুম, লাইক যেনেকে আজিকালি কনচাৰ্টবিলাক যে পাতা হৈ আছে, হুম, মানুহবিলাক সেইটোত বেছি এট্ৰেক্টেড ইনষ্টেড অফ গোয়িং টু দিছ বিহু ফাংচন এণ্ড অল যে হৈছিলে। হুম, হুম, সেইটো that এটা মই also. বস্তু নটিচ কৰোঁ হা। হুম, হুম, I agree. 100. মোৰ মতে ৱেষ্টাৰ্নাইজেশ্যনৰ আটাইতকৈ ডাঙৰ প্ৰব্লেম মই যোনটো দেখোঁ সেইটো হ'ল আমাৰ ভাষিক আগ্ৰাসন। হুম, আমাৰ মানে হুম, ভাষাটো নাইকিয়া হৈ গৈ আছে ৱেষ্টাৰ্নাইজেশ্যনৰ ক্ষেত্ৰত। এতিয়া ভাষাৰ লগতো বহুত বস্তু নাইকিয়া হৈ গৈ আছে যেনেকে এতিয়া আমি কথা পতাৰ মাজতে আমি কিমানগাল ইংৰাজী শব্দ মাজে মাজে কৈ আছোঁ নহয় জানো? হুম, ইংৰাজী শব্দ নক'লে মানে আমি অসমীয়া শব্দটো চিন্তা কৰিয়ে নাপাওঁ। হুম, খালি যদি আমি কিছুমান এছিয়ান কাণ্ট্ৰিজ চাওঁ, ফৰ এক্সাম্পল জাপান, কোৰিয়া, চাইনা, তেহেঁতিতো বিনা ইংলিছ শিকিয়েই ডেভেলপ কৰিলে না নিজৰ ইকনমি। হুম, খালি মানুহৰ এটা মাইণ্ডছেট এটা হৈ গৈছে যে ইংলিছ ক'লে ভাল, ইংলিছ ক'লে বহুত হাই লেভেলৰ হয় সি। তো মানে সেই মাইণ্ডছেটটো হোৱাৰ পিছত কি হ'ল, মানুহে ইটো সিটোকে মানে কাষ্টিজম টাইপৰ এটা ছিষ্টেমত ভাগ কৰি দিছে য'ত ইংলিছ কোৱাখিনি আপাৰ কাষ্ট, নোকোৱাখিনি লোৱাৰ কাষ্ট। ইটোৰ মাজত কাজিয়া লগা এটা মিডিয়াম এটা হৈ আছে ৱেষ্টাৰ্নাইজেশ্যন। বাট বুজিছা? এইটো মই বহুত নটিচ হুম, কৰিছোঁ হুম, যে যোনকেইটা মানুহে জাষ্ট আছামিজ লেংগুৱেজটো ইউজ কৰে, দ্য আদাৰ পিপল মানে বেলেগ মানুহজনে ইংলিছত কথা পাতে, দে লাইক পুট দেম ডাউন, নিজকে যে কুল বুলি ভাবে আৰু। যে ইটো অসমীয়াত কৈ আছে মই বাট ইংলিছত ক'ব পাৰোঁ একচুৱেলি বুলি কয়। কথাটো ক'বলৈ গ'লে মানে বহুত ৰিচাৰ্চেও কৈছে যে নিজৰ মাডাৰ টাঙত যদি তুমি এটা বস্তু শিকা তুমি বেটাৰ শিকিব পাৰা। ফৰ এক্সাম্পল মেথ এণ্ড অল। এণ্ড লেটছ চে মেথছ কোনোবাই যদি মেথামেটিক্সত বহুত ধুনীয়াকৈ ট্ৰেইনিং লৈছে অসমীয়াত, হুম, সি উম, অসমীয়া নেটিভ যোনটোৱে ইংলিছত মেথামেটিক্স শিকিছে তাক ইজিলি মানে আউটশ্বাইন কৰিব পাৰিব। অ'কে টেকেন দে দুইটাই মানে ইকুৱেল লেভেলৰ মানে চোকা হয় বা ইটোৱে ভালকৈ কনচেপ্টবোৰ বুজি পাব। খালি মানে মানুহৰ এটা প্ৰি কনচিভ নচন এটা থাকে যে ইংলিছত পাৰিছে তো ই বেটাৰ হ'ব পাৰে। চ' তাৰ ওপৰত কি ক'ব এতিয়া? সেইটোৱে বেয়া ইফেক্ট বুলি কৈছোঁ মই ৱেষ্টাৰ্নাইজেশ্যনৰ। চ' মেইন কথাটো এইটো আছিলে, ইজ আছাম টু ৱেষ্টাৰ্নাইজড অৰ নট? দেটছ দ্য মেইন টপিক মানে। এতিয়া ষ্টিল মিডল বাকী গ্ৰাউণ্ডত আছে। বাকী ষ্টেটবোৰতকেতো ইমান বেছি নহয়। হুম, I mean, উইথ এইটো জেন এলফাছ প্ৰচেছত কামিং আছোঁ। মানে এইটো হৈ যাব পাৰে ইফ ইউ ডু নট টেক মানে এনি ষ্টেপছ। মানে এটা পুৰা ট্ৰেডিশ্যনেল কালচাৰৰ পৰা ৱেষ্টাৰ্নাইজেশ্যনলৈকে ট্ৰানজিশ্যন হৈ আছে এতিয়া লাহেকৈ। এতিয়া কাতি বিহু এইবোৰতো নোহোৱাই হৈ গৈছে আজিকালি। হুম। Okay, it feels like mostly westernization is not a bad thing. Westernization কাৰণে কি হৈছে আমাৰ অলপমান স্লেং ফুড এণ্ড লেংগুৱেজ অলপমান এফেক্ট হ'ব পাৰে, বাট অল ইন অল কালচাৰটো আমাৰ যোৱা নাই। ষ্টিল আমাৰ ৱেষ্টাৰ্নাইজেশ্যনৰ নেমত আমাৰ মেইন বস্তুবোৰ এতিয়ালৈ আমি ইনহেৰিটে কৰা নাই, যেনেকৈ ইহঁতৰ ইকনমিক ছিষ্টেমটো বা হাউ দে এক্ট, লাইক ইহঁতৰ গ্ল'বেল জবছবোৰ আমি ইয়াতে অনা নাই। ৱেষ্টাৰ্নাইজেশ্যনৰ ভেলিউজবোৰ ইহঁতৰ ৱেষ্টাৰ্ণ ভেলিউজ এণ্ড অল, সিহঁতৰ স্কুল ছিষ্টেমছ এণ্ড অল, আমি সেইবোৰ লোৱা নাই। আমি কি লৈছোঁ যোনটো এস্থেটিক হয়। চ' বাছ দেখাব খোজো বস্তুবিলাক। সেইটোৱে ৱেষ্টাৰ্নাইজেশ্যন ইটছেল্ফ ইজ নট বেড। থিং ইজ উই আৰ নট ৱেষ্টাৰ্নাইজড এনাফ। আমি অনলি লেজি ইমিটেশ্যন এটা কৰি আছোঁ। চ' ভাল বস্তুবোৰ লোৱা নাই, আমি জাষ্ট যোনটো কুল বস্তুবোৰ সেইটো ৰাখি আছোঁ।
but Assam is I not too westernized yet. think ইয়াত পাৰ্থিৱে বহুত ভাল কুৱেশ্যন এটা সুধিছে That's why যে ৱেষ্টাৰ্ণাইজেশ্যনটো ডিফাইন কেনেকৈ কৰিম আমি বিকজ westernization আমিতো okay প্ৰ' ছ'চাইটি বা এণ্টি ছ'চাইটি হ'ব নোৱাৰোঁ আমাকতো টাইমৰ লগত এডেপ্ট হ'বই লাগিব as times are changing we have to change. What do Okay. you say about that? I think that's a good question, Parthiv. no পাৰ্থিৱে কৈছিলে what is true westernization সেইটো সুধিছে ন নে কি সুধিছে How will you আচ্ছা, আচ্ছা, define ন। westernization? সেইটোৱে হাউ উইল ইউ ডিফাইন ৱেষ্টাৰ্ণাইজেশ্যন মই কৈ আছোঁ ৱেষ্টাৰ্ণাইজেশ্যন তেতিয়া আমি ডিফাইন কৰিম প্ৰথম কথা অসমৰ যিমান কালচাৰ আছে ন দে ৱেৰ নেভাৰ লাইক আইচলেটেড আমি চব বস্তু মানে বেলেগৰ পৰাই লৈছোঁ এট দি এণ্ড সেনেকৈ ইভল্ভ হৈছে লাইক ইভেন দ্য টি কালচাৰটো মানে সেইটো ব্ৰিটিছৰ টাইমৰ পৰা আহিছিলে বাট সেয়ে কৈছোঁ যে ৱেষ্টাৰ্ণাইজেশ্যন হোৱাটো কালচাৰেল ইনফ্লুৱেঞ্চ হোৱাটো ইম্পৰ্টেণ্ট হয় নহ'লে কালচাৰ এটা আগবাঢ়িব নোৱাৰে সেইটোৱে কথা তো ৱেষ্টাৰ্ণাইজেশ্যন মানে ইট শ্বুডণ্ট বি ডেট আমাৰ জাষ্ট লেংগুৱেজত এফেক্ট কৰি আছে ঠিক আছে যোনটো লেংগুৱেজত ইফেক্ট কৰি আছে ন ডেট ইজ নট বিকজ অফ ৱেষ্টাৰ্ণাইজেশ্যন জাপান আৰু কোৰিয়াত ষ্টিল নিজৰ লেংগুৱেজটো ইউজ কৰে বাট ইংলিছো চলে সিহঁতৰ মাজত বাট সিহঁতৰ কালচাৰেল প্ৰাইডটো বহুত ষ্ট্ৰং ডেট ইজ বিকজ অফ দেয়াৰ ছিষ্টেমছ সিহঁতৰ ফেমিলিৰ ভিতৰত যোনটো ছিষ্টেম সিহঁতৰ স্কুল ছিষ্টেমছ মিডিয়া চবৰ ইনফ্লুৱেঞ্চ এটা আছে এটা নেশ্যনেলিষ্ট ফিলিঙৰ ওপৰত নেশ্যনেলিষ্ট প্ৰাইডৰ ওপৰত আমাৰ আছামত যদি সেইটো নেগলেক্ট কৰে দেন এফেক্ট হ'ব ৱেষ্টাৰ্ণাইজেশ্যনৰ কাৰণে বাট ইটছ নট লাইক উই হেভ টু ইগন'ৰ ৱেষ্টাৰ্ণাইজেশ্যন যদি আমি আইচলেট কৰি দিওঁ অসমৰ কালচাৰটো দেন উই উইল নট বি এবল টু ইভল্ভ এজ আ কালচাৰ মানে ঠিক আছে isolation will kill like our culture so at the end thing is we have to like improve on our westernization which means we have to take on the western values as well সিহঁতৰ স্কুল চিষ্টেমছ সিহঁতৰ এডুকেশ্যন সিহঁতৰ মানে পলিচিছবোৰ ষ্টাডি কৰিছোঁ হাউ দেয়াৰ ইকনমি ইজ গ্ৰ'য়িং সেইবোৰ ষ্টাডি কৰিছোঁ সেইবোৰ আপনাই আছোঁ মানে ঠিক আছে তো সেইটো বস্তুটো যদি আমি কৰিব পাৰোঁ দেন ইট ইজ গুড ৱেষ্টাৰ্ণাইজেশ্যন ইজ দেন নেচেচাৰী আদাৰৱাইজ আমি এই থাৰ্ড ৱৰ্ল্ড কাণ্ট্ৰি হৈ থাকিমগৈ দেটছ দ্য থিং আমি জাষ্ট এস্থেটিক বস্তুটো ল'লে নহ'ব যে ভাল কাপোৰ পিন্ধিছে এটা কেপেচিনো খালে তোমাৰ লেংগুৱেজটো গুচি নাযায় ঠিক আছে দেট ইজ নাথিং মানে দেট ইজ জাষ্ট ফৰ শ্ব' দেট উইল নট কিল কালচাৰ সেইটো মানুহে দেখি ভাবি আছে আজি ইনষ্টাগ্ৰামত কমেণ্ট কৰিব যে আজিকালি ট্ৰেডিশ্যনেল কাপোৰ নিপিন্ধে এইবোৰ স্কাৰ্টছবোৰ পিন্ধিব এইবোৰ ফ্ৰকছবোৰ পিন্ধিব জিন্স পিন্ধিব দিজ আৰ ৱেষ্টাৰ্ণ কালচাৰ এইবিলাক বকিলে নহয় এট দি এণ্ড উই কেন ষ্টিল প্ৰিজাৰ্ভ আৱাৰ অ'ন কালচাৰ যিমান আমি বাহিৰৰ পৰা লওঁ চ' সেইটোৱে মানে ঠিক আছে চ' আই থিংক ইয়াতে তোমাৰ মষ্টলি প্ৰ' ৱেষ্টাৰ্ণাইজেশ্যনে লাগি আছে চিন্স আমাৰ ইয়াত কোনো বুমাৰ্ছ নাই আমাৰ ডিস্কৰ্ড চেনেলটোত ইট ফিলছ লাইক মষ্টলি অল আৰ জেনজি এণ্ড জেনজিয়ে কেতিয়াও এণ্টাই ৱেষ্টাৰ্ণাইজেশ্যন কৰিব নিবিচাৰিব বাট মই যোনটো মানে বস্তুটো কৈছোঁ ডেট ষ্টিল ষ্টেণ্ড যোনটো মিডল গ্ৰাউণ্ড দিছিলে আমাৰ ঘানিয়ে দিছিলে নেকি যোনটো মিডল গ্ৰাউণ্ড দিছে ডেট ইজ লাইক পাৰফেক্ট মানে একজেক্টলি এইটোৱে হৈ আছে চ' আই ফিল লাইক উই শ্বুড মুভ অন টু আ ডিফাৰেণ্ট ডিবেট টপিক চিন্স দিছ ওৱান হেজ সৰু কথা এটা আছে হা কৈলা অ'কে মানে কি কয় অকল এইটো ৱেষ্টাৰ্ণাইজেশ্যনে নহয় কি বুলি কয় যেনেকে সৰু মাছক ডাঙৰ মাছে খায় ডাঙৰ মাছক আৰু ডাঙৰ মাছে খায় তো কি হৈছে ইণ্ডিয়ান কালচাৰটো ৱেষ্টাৰ্ণ হৈছে আৰু অসমীয়া কালচাৰটো ইণ্ডিয়ান হৈছে আৰু সেইটো এটা চেইন নিচিনা হৈ আছে বেচিকেলি আমি চিয়'ৰ জানো সেইটো তুমি ইণ্ডিয়ান কালচাৰটো আমি এতিয়া সেনেকৈ লৈ আছোঁ জানো গোটেই ইণ্ডিয়ান কালচাৰটো মানে ৱেষ্টাৰ্ণৰ পৰা ইনফ্লুৱেঞ্চ হৈ গৈছে আৰু আমি যোনটো মেইন ষ্ট্ৰীম ইণ্ডিয়ান কালচাৰ আছে সেইটো মানে অসমীয়া কালচাৰত সোমাই গৈছে আৰু ৱেষ্টাৰ্ণটোতো সোমাইছেই সেইটোৰ লগত আচ্ছা মানে দুই ছাইডৰ পৰা এফেক্ট পৰি আছে আমাৰ দুই ছাইডৰ পৰা বাঁহ লাগি আছে ঠিকে আছে কেছ নাই বাট আই ফিল লাইক অভিমন্যু অঁ কি কৈ আছে অভিমন্যুৱে বহুত আৰু এটা ভাল এইটো টপিক এটা দিছে getting Mianized is a bigger threat to Assamese culture than westernization. What do you think কি about বস্তু that? Getting Mianized মানে সিমান যে মিয়া আহিছে অঁ সেইটো কালচাৰ foreign প্ৰব্লেম নহয় এইটো ইমিগ্ৰেশ্যন প্ৰব্লেম হয় অঁ য়েছ আমি is কেতিয়া a সিহঁতৰ bigger কালচাৰ এডপ্ট নাই কৰিব নাযাওঁ নাই সেইটো চিধা কথা ভাই is a পৃথিৱী bigger উল্টাই দিলেও threat to অসমীয়া Assam মিয়া culture বাংলাদেশৰ কালচাৰ এডপ্ট নকৰে দিছ ইজ ইম্পচিবল নহয় Okay. বাট যদি ডেম'গ্ৰাফিটোৱে চেঞ্জ হৈ যায় সেইটোতো ক'লো ন ইমিগ্ৰেশ্যন প্ৰব্লেম হয় এইটো
Okay. Now, সিহঁতে দয়াবিনী সিহঁতে দয়াবিনী গাই গাই অসমখন লৈ ল'বলৈ শিকে অখিল গগৈ আহিব তাতে। ঠিক আছে, চ' ইট ফিলছ লাইক মষ্টলি প্ৰ' ৱেষ্টাৰ্ণাইজেশ্যনে হয়। চ' ডিবেটৰ ভাৰ্ডিক্টটো সেইটোৱে হ'বগৈ। উই উইল বি নাও। অ'কে, কৈ লোৱা। বাট অঁ, অ'কে। মইতো এগেইনষ্টত নাযাওঁ অঁ, কাৰণ I also feel like westernization is important but to a certain extent মানে তাতকে বেছি over westernization হৈ গ'লে কাৰণ আমাৰ মানুহবোৰে westernization বস্তুটো ল'ব নাজানে right আমাৰ কাৰণে westernization is mostly দিখাৱা as you said like ড্ৰেছ চেন্স হওক বা আমি গৈছো ক'ৰবাত আমি কিবা এটা বেলেগ ফুড ট্ৰাই কৰিছো ৱেষ্টাৰ্ণ ফুড এটা ৱেষ্টাৰ্ণ কালচাৰৰ মতে কাম কৰিছো বা কিবা এতিয়া ৱেষ্টাৰ্ণ কালচাৰত ডিভোৰ্চ ইজ ভেৰি লাইক ইটছ হেপেনিং নো দে লাহে লাহে আমাৰ মানুহবোৰে এতিয়া কেনেকুৱা হৈছে কালচাৰটো যে এটা মেৰেজত এটা কাপলে থাকি ভাল পোৱা নাই বহুত কিবা প্ৰব্লেমছ হৈছে ইছ্যুজ হৈছে দেন দে হেভ ডিচাইডেড টু গেট ডিভোৰ্চড সেইটো এটা বেলেগ ছেপাৰেট ৱে হৈ যায় আৰু এটা ছেপাৰেট ৱে যে এনেকুৱাকে চাই বস্তুটো যে আচ্ছা ৱেষ্টাৰ্ণ কালচাৰত হৈ আছে এইটোতো বহুত নৰ্মেল হয় তো ডিভোৰ্চ কালচাৰটো বহুত লাইক স্প্ৰেড হৈছে এতিয়া তো সেইবোৰ ক্ষেত্ৰত লাইক আমাৰ মানুহবোৰে দে ডোন্ট নো হাউ টু দে ডোন্ট নো টু ইণ্টাৰপ্ৰেট দ্য হোল থিং আমাৰ মানুহবোৰে বহুত ভুলকে বুজে বা মানে এতিয়াও ভালকে ফেমিলিয়াৰ হোৱা নাই বস্তুটোৰ লগত সেইটো কাৰণে ৱেষ্টাৰ্ণাইজেশ্যনটো এতিয়াও মানে ডেভেলপমেণ্টৰ টুল বনা নাই আমাৰ অসমৰ কাৰণে চ' মই ইয়াতে এটা বহুত কথা টাইম ক'ম। লাগিব ডু ইউ থিংক ডিভোৰ্চ ইজ বেড? ডিভোৰ্চ ইজ নট বেড বাট চ' আমাৰ মানুহবোৰে বহুতখিনিয়ে বহুত বেলেগ ৱেটো লৈ আছে ডিভোৰ্চটো ইট শুড গ' দ্য ৰাইট ৱে ৰাইট ন এইটো হ'ব নালাগে যে বাহিৰৰ কাণ্ট্ৰিৰ মানুহ এটাই ডিভোৰ্চ লৈ আছে কাৰণ ইউ ন' লাইক বস্তুটো কিমান চিল হৈ গৈছে আজিকালি যে ইউ গেট মেৰিড কিবা এটা কাজিয়া লাগিছে সৰু কিবা এটা হৈছে অ'কে ফাইন লেটছ গেট ডিভোৰ্চ সেই বস্তুটো বহুতৰ মাইণ্ডছেটত সোমাই গৈছে আজিকালি যে আচ্ছা এনেকে কৰিলেও হৈ যায় মানে ত' তো ইট শুড বেচিকেলি গ' তুমি দ্য ক'ব ৰাইট ৱে বিচাৰিছা মানে ইণ্ডিভিজুৱেলিজম বাঢ়ি গৈছে আৰু কমি মানে ফেমিলি ফিলিংটো কমি গৈছে ছ'চাইটিত। হা ইন আ ৱে মানে But প্ৰব্লেমটো that's a চল্ভ different নকৰে লাইক এটা ha প্ৰব্লেম হ'লে দে চুজ টু ডিভোৰ্চ ইনষ্টেড অফ চলভিং ইট ha বিকজ ৱেষ্টাৰ্ণ ছ'চাইটিত ইণ্ডিভিজুৱেল ফ্ৰীডমটো আপাৰ অলপ বেছি ষ্টেটাছ দিয়ে hmm. কমিউনিটিতকৈ। তো মেইন প্ৰব্লেমটো হ'ল সেইটোৱেই। I'm not saying that divorce is bad like kiba jodi issue hoise marriage or then you get divorced or something like obviously tumar jodi thaki bhal laga nai partner to logot then you get divorced it's your choice but westernization or junto concept hoy hetu mane bhul weight lobo na lage চেটত গম কোনোবাই পাইছোঁ লিখিছে মানে অঁ। তুমি ক'ব বিচাৰিছা আজিকালি ৱেষ্টাৰ্ণাইজেশ্যনৰ কোৱাৰ কাৰণে মানে মানুহে মেৰেজ এছ এ ৰেচপনচিবিলিটি নোচোৱা হৈছে আৰু ডিভোৰ্চটো ইজি অপশ্যন ধৰি লৈছে। আগতে ha যোনটো ৱেইট আছিলে মানে ডিভোৰ্চত সেইটো নথকা হৈ গ'ল। hmm. অ'কে, চেটত কোনোবাই কৈছিলে এলিমনি ইজ বেড, ডিভোৰ্চ ইজ নট বেড। মানে এলিমনি ইজ অলছ' ৱেষ্টাৰ্ণ কনচেপ্ট নে আমাৰ আছিলে আগৰ পৰাই? hetu মোৰ মতেতো এলিমনি যোনটো দিয়া হয় নাই সেইটো বেছড অন ইনকাম হ'ব লাগে, বেছড অন জেণ্ডাৰ নহয়। অ'কে, নট এ বেড যোনেও আৰ্গুমেণ্ট। যাকো এইটো হ'ব পাৰে এতিয়া বেছি এতিয়া পপুলাৰ হৈছে ন বস্তুটো মানে যদি মাইকী মানুহজনী মতা মানুহতকৈ বেছি ইনকাম কৰে আৰু যদি কিডছকেইটা মতা মানুহৰ লগত থাকিব বিচাৰে মাইকী মানুহজনী এলুমিনি দিয়া সেইটো হ'ব লাগে আৰু ভাইচি ভাৰ্চা। ৰাইট চোৱা, মই ৱেষ্টাৰ্ণাইজেশ্যনৰ কাৰণে এটা বস্তু কোনটো ভাল হৈছে মই কৈছোঁ। আগতে ফ'ৰ্চ মেৰেজেছ আছিলে, ঠিক আছে। চ' বিকজ অফ লাইক ডেট ইনফ্লুৱেঞ্চ ফ্ৰম আউটছাইড আজি আমি বিকজ অফ আৱাৰ ডেটিং চইচ মানে উই হেভ আৱাৰ অ'ন উইল, লাইক উই হেভ আৱাৰ অ'ন চইচেছ ইন ডেটিং, নিজে মেৰি কৰিব পাৰা নিজৰ চইচত। বাট আগতে অলপ কালচাৰটো সেইটো কম আছিলে, হয়নে নহয়? ওৱান মোৰ থিং ইজ ডেট কাষ্টৰ প্ৰতি যিমান ডিছক্ৰিমিনেশ্যন আগতে আছিলে ডেট ইনফ্লুৱেঞ্চ ইজ অলছ' নাও ডিক্ৰিজিং। এণ্ড তোমাৰ যোনটো ডমেষ্টিক এবিউজ হৈছিলে বা যিকোনো টাইপৰ এবিউজ হৈছিলে তাৰ এগেইনষ্ট মানুহ বকা নাছিলে আগতে। না বিকজ অফ অল দ্য ইনফ্লুৱেঞ্চ ফ্ৰম ৱেষ্ট উই আৰ নট গয়িং এগেইনষ্ট দিছ ইনজাষ্টিছ, উই আৰ ষ্টেণ্ডিং আপ ফৰ আৱাৰ চেল্ভছ। চ' এই চব মানে ইনফ্লুৱেঞ্চ কালচাৰ চব বাহিৰৰ পৰা আহিছে। চ' ডেট ইজ অলছ' ওৱান গুড থিং, হয় নে নহয়? ইফ ইউ চে ডিভোৰ্চ ইজ
like something that is affecting us, then that is like not a big thing compared to all the good influences that have come with it. মোৰ মতে কাষ্টৰ প্ৰব্লেমটো যোৱা নাই, কাৰণ কাষ্টৰ প্ৰব্লেমটো আমাৰ মেৰিটক্ৰেচি চিষ্টেমটোতে সোমাই আছে। Okay. ফৰ এক্সাম্পল জবছৰ পৰা আদি কৰি, সেইকাৰণে কাষ্টৰ ডিছক্ৰিমিনেশ্যনটো থাকিবই, ৱেষ্টাৰ্ণ যিমানো হৈ যাওক। But don't you think মানে কাষ্ট ডিছক্ৰিমিনেশ্যনটো আগতকৈ মানে বেছি মানুহে মাত মাতা হৈছে? আগতেতো জাষ্ট একচেপ্ট কৰি লৈছিলে। ডিছক্ৰিমিনেশ্যনটোতো আছে ন, মাত মাতিলে কি হ'ব, কমিতো যোৱা নাই। কমি এতিয়া নাযায়, তুমি যদি কমি গৈ আছে। IITs NITsত চোৱা, আটাইতকৈ বেছি ড্ৰপ আউট ৰেট ST কাৰণেই হয় ন। বুলিং এহেঁতিয়ে ফেচ কৰে ন আটাইতকৈ বেছি। মানুহে কয় তহঁতি কম মাৰ্কছত সোমাই গলি, তহঁতৰ কোৱালিফিকেশ্যন নাই, বুলিং হয় ন। ইফ ইউ থিংক এবাউট দ্য যোনটো জেন জি পপুলেশ্যনটো আছে আমাৰ, দ্য নেক্সট জেনেৰেশ্যন, সেইটোত ডিছক্ৰিমিনেশ্যনটো বাই ফাৰ কমেই হ'ব যিমান চলি আছিলে আজিলৈ। অল বিকজ দে হেভ লাৰ্ণ অল অফ দিছ ফ্ৰম দি ইণ্টাৰনেট অনলি। নট চিয়ৰ, বিকজ মানে এই ষ্টেটিষ্টিকটোতো মানে আণ্ডাৰ গ্ৰেজুৱেট স্পেকুলেশ্যন হয় যিমানবোৰ এইটো। এনৰল হৈছে তেহেঁতি চবতো জেনজিয়ে হয় ন, তো তেহেঁতিয়েতো ডিছক্ৰিমিনেশ্যন কৰি আছে। এইটো এটা স্পেকুলেশ্যন হয়, বিকজ এট দি এণ্ড কি হয়, আমাৰ যোনটো ইণ্ডিয়া আছে, ইণ্ডিয়া ইজ অলৱেজ ছাম ইয়াৰ্ছ বিহাইণ্ড আমেৰিকা ন, এভৰি ছিংগল টাইম। সিহঁতৰ ইনফ্লুৱেঞ্চ লৈ লৈ আমি ছেইম ডিৰেকশ্যনতে যাওঁগৈ এট দি এণ্ড। যদি আমেৰিকাত ডিছক্ৰিমিনেশ্যন কৰিব পাৰে, দেন আফটাৰ মে বি 1 decade or even 15 years, this will also come down. Now with and we have to take their values. In the long run, আমি সিহঁতৰ values apনাব লাগিবই, because they are ahead of us. So যিমানো আমি মানে ৱেষ্টাৰ্নাইজেশ্যনক বেয়া বুলি কওঁ, আমাৰ কালচাৰ গৈ আছে বুলি কওঁ, এট দি এণ্ড যোনটো আমাৰ কালচাৰ হয় সেইটো আমাৰ ওপৰত ডিপেণ্ড কৰে, নট অন ৱেষ্টাৰ্নাইজেশ্যন। চ' ৱেষ্টাৰ্নাইজেশ্যনটো মানে দৰকাৰ হয় in order to evolve as a society. So anybody has like wants to go against this specific line that westernization amar dokar hoy, that without it we cannot like progress in society. If not, then this is like ৱেষ্টাৰ্ণাইজেশ্যন vertigo. দৰকাৰ নহয়, গ্ল'বেলাইজেশ্যন হ'লেও হ'ব। Globalization itself is westernization. খালি কিছুমান এছপেক্ট আছে হা, ফৰ এক্সাম্পল ইটছ নট ট'টেলি নেচেচাৰী টু লাৰ্ণ ইংলিছ। Okay, কেলে বাৰু? এতিয়া চোৱা, আমি যদি মেনুফেকচাৰিং ইণ্ডাষ্ট্ৰিয়ে খুলিবলগীয়া হয়, উই কেন কপি ফ্ৰম এছিয়ান কাণ্ট্ৰিজ, স্পেচিয়েলি চাইনা। সিহঁতি ইংলিছত কমিউনিকেট নকৰি মেলি হ'লেও এনেকৈ মানে মেনুফেকচাৰিং ইণ্ডাষ্ট্ৰিৰ পৰা আদি কৰি লৈছে। গ্ল'বেলাইজেশ্যনৰ মেইন মটিভটো কি হ'ল? ট্ৰেড বঢ়া হয় নাই? ট্ৰেডে এইটোতো ইকনমিক্সৰ কনচেপ্ট হয় ন। তো সেইটো কাৰণে এইটো ইমান মেণ্ডেটৰী নহয় যে চবেই ইংলিছ শিকিব। 2-3টা ব্ৰিজ হ'লে মানেও আমি সেইটো কমপ্লিট কৰিব পাৰিম। So at the end you're saying মানে parts of westernization is necessary for progressing as a society, but আমি abandon কৰিব নোৱাৰোঁ বস্তুটো। গ্ল'বেলাইজেশ্যন ইজ নেচেচাৰী ফৰ প্ৰগ্ৰেছিং ছ'চাইটি, ৱেষ্টাৰ্ণাইজেশ্যন নালাগে। ৱেষ্টাৰ্নাইজেশ্যনৰ পাৰ্ট এইটো হয় ন গ্ল'বেলাইজেশ্যন এটা। এই বস্তুটো গ্ল'বেলাইজেশ্যনৰ যোনটো কনচেপ্টটো এইটো বাহিৰৰ পৰা আহিছে ন। ক'ব পাৰা, মানে গ্ৰে লাইন আৰু। কাৰণ গ্ল'বেলাইজেশ্যনটো এটা ইকনমিক কনচেপ্ট বেছি হয়, আৰু ৱেষ্টাৰ্ণাইজেশ্যনটো এটা কালচাৰেল কনচেপ্ট বেছি হয়। In a country like India, westernization is very important, because আমাৰ কাণ্ট্ৰিত ইউনিটি নাই। সেইটো এটা কথা, সেইটোতো হয় বাৰু, because of too much diversity. সেইটো All হয় right. বাৰু। So can we give a verdict যে মানে westernization will be required in the future, even in Assam or throughout the country মানে? I think good part of westernization is required. বহুত গাল পাৰ্ট আছে যোনখিনি ভাল নহয় ইণ্ডিয়ান কালচাৰৰ কাৰণে। ভাল নহয়? Yes, westernization-or চব ভাল হ'ব নোৱাৰে। লাইক I don't want like 72 other genders in my state. সেই পাৰ্টটো নালাগে মোক। এইটো কোনোবা আছে নেকি যোনে জেণ্ডাৰ প্ৰ' হয়, মানে মাল্টিপল জেণ্ডাৰ প্ৰ' এনেকুৱা যদি আছে কৈ দিব অলৰেডি। সেইটো আৰু বেলেগ এটা যেতিয়া সেই বস্তুটো আহিব আমাৰ এতিয়া, তেতিয়া মই আৰু এটা ডিবেটৰ টপিক আনিম, আৰ দেয়াৰ 2 genders or not বুলি, এনেকুৱা এটা টপিক উলিয়াম ৰ'বা। বাট এতিয়াৰ কাৰণে চবেই এইটো এগ্ৰী কৰিব চাগে। চ' I think we can ক্ৰোমোজোমছ খালি দুটা আছে, ঠিক আছে, X আৰু Y. Their combination gives either male or female. নহয় বে, মই এটা ভিডিঅ' এটা চাইছিলোঁ বে, কোনোবাই 3টা ক্ৰমোজোম দি পেদা হৈছিলে, খালি বহুত ৰেয়াৰ। That is genetic deformity, no? কৈছোঁ মানে আৰু। probability wise
কৈ দিছো আৰু 99.99% to either male or female এইটো হ'ব। চ' ঠিক আছে, এইটো টপিকৰ ওপৰত মানে আমাৰ ৱেষ্টাৰ্নাইজেশ্যনৰ যোনটো কথা কৈ আছিলোঁ তাৰে ওপৰত যে মই আৰু এটা অন টপ অফ ইট নাও দ্য নেক্সট টপিক, ইট ইজ আ নেক্সট লেভেল অফ দিছ টপিক মানে নেক্সট ইয়েৰ অফ দিছ টপিক। চ' বেচিকেলি মোৰ এতিয়া কুৱেশ্যনটো হৈছে কি কয় এইটো মোশ্যন অফ দ্য কি কয় ডিবেটত যে তোমাৰ টাইটেলটো যেতিয়া কয় টপিকটো Motion of the house. মোশ্যন অফ দ্য হাউচ ইজ আছাম মোশ্যন অফ দ্য ডিসকৰ্ড of the Discord channel, okay. Is Assam culturally proud or culturally insecure? Discuss. Hi, oh my god. Recently মই ভিডিঅ' এটা দেখিছিলোঁ, মানে ভিডিঅ'টো দেখি মই ভাবি পোৱা নাই যে কালচাৰেলি প্ৰাউড হয় নে ইনচিকিউৰ হয়। তোমাৰ এইটো যে এই ছোৱালীজনী কোন আছিলে তোমাৰ মিছেছ নৰ্থ ইণ্ডিয়া জিকিলে যে ৰিনিমা বৰা ন, হয়নে ৰিনিমা বৰাই আছিল ন ছোৱালীজনী? ফোন বুলি কোৱা ভিডিঅ'টো চাইছিলা নি? হা অ য়েছ, অ' মাই গড। তাতে তাই মানে অসমৰ মানুহৰ প্ৰনাউন্সিয়েশ্যনটোৰ কথা কৈ আছিলে যে এতিয়াও মানে বহুত এনেকুৱা মানুহ আছে যোনে পাৰ্টিকুলাৰ ৱৰ্ডছবোৰ ভালকে প্ৰনাউন্স কৰিব নাজানে, যেনেকে ফোনটো আমি পতককে ফোন বুলি কওঁ। তো তাই এইবোৰ মানে কৈছে, তাই ঠাট্টা কৰা ৱেত ক'লে হা, হোৱাট এভাৰ শ্বি ছেড ৱাজ ঠিকে আছে, বাট তাইৰ ৱেটো বেয়া আছিল হা। এইটো ভিডিঅ'টো মই চাইছো। গোটেই ঠাট্টা গোটেই কৰা অসমৰ ৱে, মানুহক মানে এনেকে গঞা বুলি ক'বলৈ গ'ল আৰু ইটিকিং কৰি। একজেক্টলি। মই নাই, ফাৰ্ষ্টত আই থিংক ৰিলটো পাৰ্টছবোৰ চাইছিলো হা, পাৰ্ট ৱাইজ চাওঁতে আই থট কি লাইক দিছ ইজ সামথিং লাইক মানে দিছ ইজ বেড, দ্য তাই থিংছ অসমীয়াটোৱে শ্বি ছেড ভুলকে ৱাজ কৈছিলে ভিডিঅ'টো। ৰাইট। তাৰপিছত মই তাইৰ একাউণ্টত গৈ গোটেই ভিডিঅ'টো চালো, এণ্ড তাইৰ পিছত মানে আফটাৰ দেট থিং তাই ঠাট্টা কৰাৰ পিছত এক্সপ্লেনেশ্যন পাৰ্টটো চালো, তাই এক্সপ্লেনেশ্যনটো ঠিকে দিছে টু চাম এক্সটেণ্ট ঠিকে দিছে মোৰ কাৰণে, বাট দ্য ৱে শ্বি ছেড ইট তাই মানে পুৰা ঠাট্টা কৰিছে আৰু ভিডিঅ'টোত অসমৰ মানুহক এনেকে কৈছে কি যে আৰু সিহঁতে একো কৰিব নাজানে, সিহঁতে কথা ক'ব নাজানে, অলপ এইটো টোনত কৈছে তাই। দেন অসমৰ মানুহে ইভেন দ্য জেনজিজ মিলেনিয়েল, অ' মাই গড, তাইক ধুই পেলাইছে। অসমৰ মানুহে তাইক এনেকুৱা ধুইছে নহয়, দে আৰ লাইক কি অসমৰ যোনটো কালচাৰ, চবৰে এটা কালচাৰেল একচেণ্ট থাকে ন, এতিয়া ফ্ৰেঞ্চ পিপলৰ ইংলিছটো বেলেগ হয়, ব্ৰিটিছ মই সেইটোৱে একচেণ্ট ক'বলৈ আছে আছিলো হা, Why should ours আমেৰিকান be shamed? একচেণ্ট আছে, Why একজেক্টলি। should ours তো be shamed? সেইটো লৈ অসমৰ মানুহে তাইক বহুত ধুলে কিন্তু দেই। আৰু এটা পইণ্ট আছে তাত, তাইওতো ইণ্ডিয়ান একচেণ্টে কৈ আছে। ইণ্ডিয়ান তেন্তে ইমানেই যদি তাই ক'ব পাৰে তেন্তে ব্ৰিটিছত ক'ব লাগে, নহ'লে আমেৰিকানত একজেক্টলি। ক'ব লাগে। তাই আৰু তাই নিজেইতো ক'ব আধাখিনি পৰা নাই। ভুলে তাই কয়, তাই মই ক'ব পাৰিম যে ইণ্ডিয়ান একচেণ্টটো ভুল বুলি, মোৰ মতে ভুল তাতে হ'ব। ভুলকে কয়, কি ক'বা তুমি তেতিয়া ন? একজেক্টলি তাতে ভুলকে কয় তাই। গাইজ আমি টপিকৰ ওপৰতে কথা কৈ আছোঁ নে এতিয়াও? কাইণ্ড অফ কনফিউজড মানে। কালচাৰেলি মই কৈছোঁ হা, মোৰ মতে মানে আমি কালচাৰেলি প্ৰাউড বহুত আছিলোঁ হা, অ'কে, খালি এতিয়া মানে আমাৰ হাতত একো নোহোৱা হৈছে নতুন ইভেণ্টছ যোনটোত মানে আমি কালচাৰেলি প্ৰাউড হ'ব পাৰোঁ। আমি সেই পুৰণাখিনিয়ে পিটি আছোঁ বুজিছা। এই পুৰণা এটা সময়ত লাচিত বৰফুকনে এই কি বুলি কয় মোমাইক কাটিলে, সেইটোতে ঘঁহি আছোঁ মানে। এতিয়া মানে আমাৰ গৌৰৱ কৰিবলৈ একো নোহোৱা হৈছে কথাটো বুজিছা। অ'কে। ভাল কথা, আমাৰ লাচিত বৰফুকনে মোমাই কাটিলে ঠিকেই আছে, মোগল কাটিলে মোমাই কাটিলে, কাটি থাকা, তাতকৈ মোমাই ডাঙৰ নহয়। সেইটো ভাল, বহুত ভাল কথা। আগতে আমি বহুত এটা শক্তিশালী জাতি আছিলোঁ, খালি এতিয়া যোনটো চাইডে গৈ আছোঁ না আমি কালচাৰেলি আমাৰ একো নোহোৱা হৈছে বেছিকেলি। চ' সেইকাৰণে আমি ইনচিকিউৰ নে সেইকাৰণে আমি সেইকাৰণে আমি ইনচিকিউৰ হৈ আছোঁ, আৰু ইনচিকিউৰ মানুহে যেতিয়া তেন্তে মানুহ তেন্তে মানুহ তুমি এটা নিজৰ ঘৰত কালচাৰটো হৈ যায় নাই, বচাবলৈ ট্ৰাই কৰিব লাগে। তুমি তেনেকে ভবাতকে তুমি নিজৰ কালচাৰটো বচাব ট্ৰাই কৰিব লাগে। মানে কি হয় এতিয়া মানুহ এটা যদি দুখীয়া হৈ যায় তেতিয়া ক'ব এই আমি এটা সময়ত বেয়াত ধনী আছিলোঁ তো, ক'বতো। মানুহ এটা যদি পঢ়াত গেধা হৈ যায় তেতিয়া ক'ব এই এটা সময়তো মই বেয়াত চোকা আছিলোঁ, ক্লাছ 6ত মই বেয়াত চোকা আছিলোঁ। সেইটো আমাৰ অসম বুজিছা, বি ৰাইট এটা বেক সময়ত গাইজ। আমি বেয়াত ডেঞ্জাৰ হৈ আছিলোঁ, এনেকে ক'ম আমি যেনেকে বামুণ মানুহবোৰে ড্ৰেগ কৰে। বেচিকেলি। আমি এতিয়া কালচাৰেলি বম ইনচিকিউৰ, সেইকাৰণে পুৰণা আমাৰ কালচাৰেল প্ৰাইডটো আমি বেয়াত দি থওঁ, আমি একো নকৰোঁ। বেচিকেলি আমাৰ ইনচিকিউৰিটি আছে, কাৰণ অবভিয়াছলি হোৱাট ইউ ছেড ইজ ৰাইট। তোমাৰ বহুতখিনি কমি গৈছে আমাৰ অসমৰ কালচাৰটো বা কিবা, বাট সেইকাৰণে ইনচিকিউৰিটিৰ কাৰণে যিমানখিনি বাচা কুচা কিবা আছে সেইখিনিয়ে ধৰি পেলাই আমি বহি থাকোঁ এতিয়া, যে এইখিনিৰ ওপৰত যদি কোনোবাই মাত মাতি দিয়ে আমি হাল্লা লগাই দিম।
এতিয়া এতিয়া আমাক কালচাৰেলি প্ৰাউড হ'ব লাগে যদি আমি এনেকে প্ৰাউড হ'ব লাগিছিলে যে চা আমি গোটেই ইণ্ডিয়া বোলে টি এক্সপৰ্ট অসমৰ পৰাই হয় আমি এক্সপ্লিচিট কিবা এনেকে ইনভেন্ট কৰি দিলো বোলে গোটেই ৱৰ্ল্ডত হাহাকাৰ লাগিলে সেনেকুৱা কিছুমান কথাত আমি প্ৰাউড হ'ব লাগে খালি সেইবোৰ ডাউনে গৈ আছে কাৰণ আমি কালচাৰেলি ইনচিকিউৰ গৈ আছে কাৰণ আমাৰ নিজৰ কালচাৰটো নিজৰ বাহিৰত শ্ব'কেছ কৰিব লাগে চ' আমি নিজকে দেখাব লাগে যে আমাৰ কালচাৰটো কেনেকুৱা মানুহক চ' তেতিয়াহে মানুহে গম পাব চ' লাইক ইনচিকিউৰ হৈ থাকিলেতো লাভ নাই চ' কিবা এটা ষ্টেপ ল'বই লাগিব এতিয়া how do you think we can promote our culture? Say, দুই চ' তিনিটামান মাইলষ্টন বেচিকেলি হৈছিলে হা গভৰ্ণমেণ্টৰ ওপৰত ডিপেণ্ড কৰে ৰিচেণ্টলি ফৰ এক্সাম্পল এই মামাই যে বিহু পাতিছিলে নাই ৱৰ্ল্ড ৰেকৰ্ড কৰিবলৈ সেইটো এটা কালচাৰেল মাইলষ্টন হয় বাৰু সেইটো আমি মানিব লাগিব এটা নতুন বস্তু আছে যোনটো আমি প্ৰাউড কৰিব পাৰোঁ খালি অকল সেইটোৱে নহ'ব মানে আৰু দুই তিনিটা লাগিব বুজিছা ইকনমিকেল মাইলষ্টন লাগিব কাৰেক্ট আকৌ তাৰপিছত কি বুলি কয় পলিচি ৱাইজ মাইলষ্টন লাগিব এনেকুৱা উমেন ছেফটিত বোলে আমি নাম্বাৰ 1 এনেকুৱা মাইলষ্টন লাগিব এতিয়া যুগত আগৰ দিনত যেনেকে আমি যুদ্ধ কৰি পিনে আহোমে এনেকে কৰিছিল দেখাইছিলো অসম কিমান শক্তিশালী এতিয়া আমি ইকনমিক পাৱাৰ এইবোৰ দেখাব লাগিব অ'কে কোনোবাই কিয় ক'ব এইটো বিষয়ে মইতো এইটোৱে কম ইয়াত আমাৰ ডিস্কৰ্ড চেটত বহুত চিলকে কথা হৈ আছে কিন্তু ইয়াততো গালি দিয়া দি দেখি আছো মই আমাৰ চেটৰ মানুহবোৰ আহি মেলি যদি গালি দিব বিচাৰি আছে ইয়াতে দিব পাৰা ঠিক আছে ইট ইজ অ'পেন মাইক মানে তুমি যি বকিব মন আছে ক'ব পাৰা যদি কিবা বেয়াকৈ ক'ব মন আছে সেইটো ক'ব পাৰা ঠিক আছে চ' ইজ আছাম কালচাৰেলি ইনচিকিউৰ অৰ কালচাৰেলি প্ৰাউড ঠিক আছে একৰ্ডিং টু ঘানি আমি ইনচিকিউৰ হয় বিকজ আমাৰ উই ডণ্ট হেভ মাছ থিংছ টু বি প্ৰাউড অফ মানে সেনেকুৱা মোমাই কাটিলে সেইটোকে ঘঁহি থাকোঁ আমি বাৰে বাৰে ঠিক আছে আমি ইনচিকিউৰ হয় এতিয়া আগতে খালি বহুত প্ৰাউড আছিলো এতিয়া একো নোহোৱা হৈছে কাৰণ ইনচিকিউৰ অ'কে নতুন একো হোৱা নাই চ' নাও উই ফিল ইনচিকিউৰ চ' বাৰে বাৰে আমি ইম্প'জ কৰিব লাগে এণ্ড ডু ইউ থিংক দিছ ৱাজ নেচেচাৰী যোনটো পষ্ট মেলনৰ কনচাৰ্টত যে এনেকুৱা কোনোবা বডিগাৰ্ডক যে কৈছিলে যে জয় জুবিন দা বুলি কোৱা what do you think that is a sign of showing our pride or is it insecurity That's মোৰ not মতে এইটো একো নহয়, right. এইটো just ধেমালি কৰিছে That's not right এইটো ফ'ৰ্চফুলি কোৱা হৈছে That's সি যদি that নিজে was ক'ব বিচাৰে exactly impose কৰিছে মানে you have to say তুমি যদি নোকোৱা মানে চাই থাকা এনেকুৱা বন্দুক ৰখা টাইপ কৰিছে you have to say আৰে ভাই বেচেৰাটো আহিছে না কৈছিলে চিনি পাই কেনেকে মোক অসম কি এক্সপ্লেইন কৰিছোন বেচিকেলি তাক বুলি কৰি দিলে পুৰা আচ্ছা বুলি কৈ দিয়াটো বেলেগ বেয়া কথা এনেই যদি ঐ ব'ল ক জুবিন দা জয় not জুবিন দা exactly bully মানে লাইক চে জয় জুবিন দা কৈ আছিলে সি বাৰে বাৰে থটমত খাই আছিলে কি কওঁ কি নকওঁকে ত' সেনেকুৱা কিবা চিন হৈ আছিলে মানুহটোৱে যদি একেটাই কথা অলপ ফ্ৰেণ্ডলিকে এপ্ৰ'চ কৰি ক'লে হ'লে যে জুবিন গাৰ্গৰ কথা অলপ বুজাই সেইকাৰণে সি কৈ দিলে হ'লে জয় জুবিন দা চিষ্টেমটো এতিয়া সি বেয়া আছিলে নাই খালি এতিয়া সেই লেংগুৱেজটো গম ইণ্টেণ্টটো বেয়া নাপায় নাছিলে হা এতিয়া সি আই থিংক সি ইউ এছ এৰে আছিলে দ্য চিকিউৰিটি গাৰ্ড হয়নে সেইটোৱে নহয় পষ্ট মেলনৰ আছিলে য়েছ বাহিৰৰ আছিল চ' সি আছামিজটো গম নাপাব অবভিয়াছলি চ' হি ডাজ সি নট না ন' what the phrase means exactly সি আছামিজ নাজানে সি নাজানে জুবিন গাৰ্গ কোন হয় সি সেইটো একোৱে মতলব নাজানে নাই নহয় চোৱা তুমি বাহিৰৰ মানুহ এটাক আহিলে যে তোমালোকে ভিডিঅ'ত ক কেলা ক বুলি এডি আহা সিটো ডিস্কৰ্ডত আছামিজ আহা নাজানে এডি যদিও কেলা কোৱা যে ক'ব মন আছে যদি আহি যাওঁ মজা একেটাই লাগিব কথাই জুবিন কাম দা কৈ টু দ্য দিয়া বুলি ক'লে ডিস্কৰ্ড পে ইণ্টেণ্টটো ভুল আছিলে অকল জাষ্ট একচুৱেলি কনটেক্সটো দি দিব লাগে ন যদি তুমি কাৰোবাক কিবা এটা সেইটো বস্তু কৈছো ইম্পজ কৰি আছা কনটেক্স দি দিয়া যে কোন হয় কি হয় সডেনলি গৈ পেলাই ইউ আৰ ফৰ্চিং সামওয়ান টু সে কি কোৱা জুবিন দাক ক'বই লাগিব that is not right সেইটোৱে কোৱা ধৰণটো অলপ ভুল হৈ গ'ল হা খালি সি যোনটো পাৰিলে ভাবি আহিছিলে সি ঠিকেই ভাবি আহিছিলে অলপ চাপৰিগিৰি হৈ গ'ল আৰু কিয় কৈ আছিলা ৱানিছ নাই পাৰিলে এটা বুজাই দিব লাগে যে জুবিন দা কোন হয় বা কি কথা আমাৰ একজেক্টলি আছামৰ হেৰি কি হয় পিছত সি যদি ফিল কৰে যে জয় জুবিন দা ক'ব লাগে যে সি ক'ব সি ভাল পাইছে অসমৰ মানুহে কিন্তু তাক এনেকে কোৱাব বেয়া হয় এইটো চামৱান ফ্ৰম চেট মানে আজি কৈ আছিলে যে অসমত আহিছে যদি জয় জুবিন দাক ক'ব দিছে তাতে কি হ'ল মানে ইটছ নট ভেৰি ডিফিকাল্ট ঠিক আছে
That's not হাই insecurity মানে, that is just something like সেইটোৱে কৈছো, you জয় have জুবিন দা কৈ দিলে একো নহয় ঠিকেই আছে এইটো কথাটো, খালি তাৰ ধৰণটো বেয়া, ফ'ৰ্চ কৰি নহয়, মৰমত কৈ দিয়া আৰু লগৰ নিচিনা বুলি। তুমি কৈ আছা যে অসমত এনেকুৱা ইমান বস্তু নাই যোনটো উই কেন বি প্ৰাউড অফ, চ' সেইকাৰণে মানুহে অলপ ইনচিকিউৰ হৈ যায়। আগতে আছিলে, এতিয়া মানে ইমান নোহোৱা হৈছে। বাট জুবিন দা ৱাজ ওৱান অফ আৰ পাৰ্চনছ, মানে পিপল যোনে যাক লৈ আমি অলপ প্ৰাউড ফিল কৰোঁ। সেইটো হয় দেন বাৰু, সেইটো হয়। এতিয়া তোমাৰ যোনটো আমাৰ এই যে কনচাৰ্ট এনেকুৱা পাতিছে, সেইটো এটা ভাল হৈছে। আৰু আমাৰ অসমত ক'ব গ'লে নৰ্থ ইষ্টৰ যিমান মানুহ আছে চবে আহি মেলি গুৱাহাটীতে আহেগৈ, গুৱাহাটীত আহিব বিচাৰে। চেণ্টাৰ অফ দি এণ্টায়াৰ নৰ্থ ইষ্ট, দ্য বিগেষ্ট হাব মানে ক'ব গ'লে গুৱাহাটীয়ে হয়। দ'জ থিংছ। চ' আৰ উই একচুৱেলি ইনচিকিউৰ, নে উই হেভ থিংছ টু বি প্ৰাউড অফ? তুমি হেৰি কনচাৰ্টৰ কথা কৈছা, বাহিৰৰ পৰা অহা মানুহ? না, আমাৰ কনচাৰ্টটো যে আমি ইমান প্ৰপাৰলি পাতিছোঁ কম্পেয়াৰ্ড টু লাইক যোনটো কলকাতাত এতিয়া হ'ল মানে। য়েছ। জাষ্ট ৰিচেণ্টলি যোনটো হৈছে কলকাতাত। চ' মোৰ বেছ মতে কনচাৰ্ট পতাটো একো ডাঙৰ প্ৰাউডৰ কথা নহয়। হুম। আমি তেতিয়া প্ৰাউড কৰিব পাৰিলো হ'লে যেতিয়া কনচাৰ্টটো পাতিলো আৰু তাত মানে কি বুলি কয়, আমি বহুত নিজৰ যোনটো মানে অতিথি প্ৰায়ণতা বা অসমীয়া কালচাৰটো এনেকে দেখাব পাৰিলো যে অসমীয়া মানুহ কিমান ভাল, সেইটোহে প্ৰাউডৰ কথা আছিলে। কনচাৰ্ট পাতাটো একো ডাঙৰ কথা নহয়। কাইলৈ মন গ'লে কাইলৈ আৰু এখন পাতিব পাৰিব, পইচা আছে, কোনো প্ৰব্লেম নাই। এইটো একো মানে এতিয়া পাতিব আছিলে পাতিলে আৰু, এইটোতো ৱৰ্ল্ডত দিল্লীচোন 100খনতকৈ ওপৰত কনচাৰ্ট হৈয়ে থাকে, তাত ডাঙৰ কথা কি আছে? অ'কে, চ' লেটছ চে এনেকুৱা কোনোবা মানুহ এটা বাহিৰৰ পৰা আহিছে, ইণ্ডিয়াৰ মানে বেলেগ এটা ষ্টেটৰ পৰা আমাৰ ষ্টেটত আহিছে। এতিয়া তাক যদি আমি কওঁ অসমত আছে যদি অসমীয়া ক'বই লাগিব, ইজ দেট ৰাইট অৰ ইজ দেট মানে জাষ্ট নট ৰাইট? সি নাজানিলে কেনেকৈ ক'ব বাৰু? মানে ইউ হেভ টু ডিপেণ্ডছ লাৰ্ণ ইয়াত মানে। কিমান দিন থাকিছে। অ'কে, লেটছ চে সি থাকিছে, বহুত বছৰ হ'ল থকা, বাট সি প্ৰপাৰলি আছামিজ যেতিয়াও ক'ব নোৱাৰে। চ' কেন উই ইম্প'জ ছামথিং অন হিম মানে? এতিয়া বুজাব ডিপেণ্ড কৰে লাগিব That যে যে is সি সি not, অসমীয়াত that অসমীয়া is কথা পাতিব। not ক'বলৈ চেষ্টা দেখাইছে নে নাই দেখুৱা। সেইটোৱে, চেষ্টা দেখাইছে নাই দেখা, তাক বুজাব লাগিব যে তুমি অসমীয়া শিকি লোৱা পাৰিলে। No, যে he তুমি doesn't অন্য care কোনো মানে। বুজাব পাৰি। His বুজাব main পাৰি। মানে সি যদি চোৱা, সি যদি হুম, অসমীয়া নাজানে ঠিক আছে, খালি সি ডেইলি যদি ভাঙা ভাঙা অসমীয়াত চেষ্টা কৰি কৰি কৈ আছে, হুম, তেতিয়া আই উইল এপ্ৰিচিয়েট ইট। সি বোলে সেইটোৱে একদম মোৰ আই ডোন্ট কেয়াৰ, অসমীয়া কালচাৰ মোৰ মানে একো ল'বলেই মন নাই, মই অসমত এনেহে আছোঁ, হুম। মানে নো ৰেচপেক্ট, তেতিয়াহ'লে তাৰ ভুল। No, he just ইয়াতে নিজৰ ফেমিলিৰ লগত আহিছে, হি ডাজন্ট কেয়াৰ এবাউট লেংগুৱেজ মানে। নিজৰ বিজনেছ কৰিছে, See, সি see, থাকিছে see, আৰু see, মানে। see. বিজনেছ Unless সেইটো কৰিছে বেয়া it's কথা। অসমত কৰিছে। un- কিমান বছৰ থাকিছা, সেইটো বেয়া কথা। see, unless it's a written rule by law, you cannot impose this to any person যে তুমি মানে শিকবই লাগিব, কৰিবই লাগিব। But আমি যদি আমাৰ ফালৰ পৰা চাওঁ, এজন মানুহ বাহিৰৰ পৰা আহিছে বা কিবা, সিহঁতি যদি বহুত বছৰে অসমত আছে এণ্ড ষ্টিল এছামিজ নাজানে, তেতিয়াহ'লে সেইটো এটা ডিফাৰেণ্ট মেটাৰ হৈ যায়, মানে জনাটো ভাল। এতিয়া আমি কোনোবা আৰু এখন বেলেগ জেগাত এটা গ'লে এটা অবভিয়াছলি কথা উইল কৈছো, ট্ৰাই। এইটো আমাৰ অসমীয়া মানুহৰ এটা ভুল এটা আছে, আমি এনভাইৰনমেণ্টটো এনেকুৱাকে কৰি দিছো যে বিনা অসমীয়া শিকায়ো অসমত চলি যাব চব কাম। ৰাইট। খালি সেইটো হ'ব নালাগে। আমি বিউৰক্ৰেচি পৰা আদি কৰি গোটেই এনভাইৰনমেণ্টটো এনেকে বনাব লাগিব যে অসমীয়া নিশিকিলে অলপ হাৰ্ড হ'ব, Okay, তেতিয়া দে উইল বি সেইটোৱে বাউণ্ড। okay. ইম্প'জ আমি কৰিব নোৱাৰো, কাৰণ তেহেঁতক একো ৰিটেন কৰিব ভুল নালাগে। নহয়। does that make us a little bit culturally insecure? নহয়, দিছ ইজ প্ৰটেকচনিষ্ট পলিচি বুলি কয়। এইটো চাইনিজ, জাপানিজ সেইটোৱে কৰে ন। সিহঁতি বস্তুটো এনেকুৱা বনাই দিয়ে যে তুমি তাত গ'লে মানে লেংগুৱেজ ইউজ নকৰিলে তোমাৰ বহুত কষ্ট হ'ব। চাইনিজ, জাপানিজবোৰে ইনচিকিউৰিটি কথা নাহে, আই গেছ ইটছ লাইক প্ৰটেক্ট কৰিব ট্ৰাই কৰি আছে ন নিজৰ কালচাৰটো। এইটো প্ৰটেকচনিষ্ট পলিচি হয়, এইটো এটা। Okay. মানে মাৰ কালচাৰ ইজ আণ্ডাৰ ডেঞ্জাৰ ইফ যদি বেলেগ ভাষা কোৱা মানুহ ইয়াতে আহে, আদাৰ দেন আছামিজ। ইজ দেট হোৱাট ইউ আৰ ছেইং? ন নো নো নো, বেলেগ কালচাৰ ইজ নট বেলেগ আণ্ডাৰ ভাষা ডেঞ্জাৰ, কোৱা, বাট বেলেগ ভাষা কোৱা মানুহ যিমান আহক, যি কৰিছে কৰক। ডেঞ্জাৰটো এইটো বস্তু হয় যে সিহঁতৰ বস্তুটো আমাৰ ওপৰত ইনফ্লুৱেঞ্চ বেছিকে হ'ব নালাগে। মানে আমি we are অসমৰ মানুহ protecting অসমত ourselves. থাকো, উই আৰ প্ৰটেক্টিং আৱাৰছেলভছ। আমি কৈছো যে আমাৰ এজ সামৱান এলছ ছেড যে আমাৰ যোনবোৰ অফিচিয়েল কাম হওক, যি হওক, সেইবোৰ যদি অসমীয়া ভাষাটোৰ থ্ৰুদি যায় বা অসমীয়া ভাষাটো নক'লে নহ'ব, অলপমান দিগদাৰী হ'ব, তেতিয়া দে উইল বি বাউণ্ড টু লাৰ্ণ এছামিজ, হুইচ ইজ আ গুড থিং, ৰাইট? Okay. সেই বস্তুটো প্ৰটেক্ট কৰিবলৈ লাগে। Okay, so
what if they don't speak the language? ঠিক আছে, let's say সিহঁতে নবকে সেই লেংগুৱেজটো আমাৰ অসমীয়া লেংগুৱেজ নবকে, how does that like affect our like culture? আমিতো অসমীয়া কোৱা এৰা নাই, আমি বিহু পাতা এৰা নাই, আমি ষ্টিল দিৱালী পাতোঁ, আমি খ্ৰীষ্টমাছ পাৰ্টিও এটেণ্ড কৰোঁ, but we haven't lost anything from us. So how is that that bad? is something like যোনটো চাব লাগিব পিছলে কি হয় কেনেকে হয়, পিছলে নহয় এতিয়াই, কাৰণ as I already said, by law যেতিয়ালে এইটো ক'তো written rule এটা নহয় তে এনেকে ক'লেতো আমি propose কৰিব নোৱাৰো। এনেকে ক'লেতো ঠিকে আছে হা, সি একো আমি অসমীয়া এৰা নাই, খালি এটা আহিব, দুটা আহিব, তিনিটা আহিব, সেনেকে হৈ বহুত বহুত হৈ যাব ন। সেনেকেতো ডেমোগ্ৰাফিক চেঞ্জ হৈ যায়। আমি যদি চবকে এনেকে এনেকে কৰি দিওঁ, তেতিয়াতো এটা সময়ত আমি আমি অসমীয়া নেৰিলে মানেও আমি মাইনৰিটি হৈ যাম ন। সেই ফেক্টৰটো যে আমি পাহৰি যাওঁ। তুমি গুগলত Okay. চাৰ্চ কৰা লাইক আছামিজ স্পিকিং মানুহ কিমান আছে গুৱাহাটীত, চ' ইটছ শ্বয়িং লাইক 48%. Okay, বাকীবোৰ মানে মিক্সড আৰু মানে মেইন ফেক্টৰটো হ'ল এটা দুটা আহিছে but still কাৰণে প্ৰব্লেম majority নাই মানে হোৱা, এগাল এগাল আহিছে সেইটো কাৰণে প্ৰব্লেম হৈছে। সেইটোৱে লাহে সেইটো লাহে যদি তেনেকে এতিয়া হৈ লাইক যাব। exactly so that is a you problem. এইটো cannot 2000 যদি এইটো 2011ৰ চেন্সাছ হয়, এতিয়া 2026 চলি আছে। চ' মানুহ কিমান মাইগ্ৰেট হৈ আহিছে তুমি ভাবা, তুমি লাইক এতিয়াতো সিমানটো নহ'বও পাৰে, তাকে কমিবও পাৰে, কি ঠিক। সেইটো ৰখাবলৈ কাৰণে আমি যদি এনেকুৱা প্ৰটেকশ্যনিষ্ট পলিচি থকা হ'লে যে তেহেঁতি অসমীয়া শিকিবলগীয়া হ'লে, তেতিয়াতো বেটাৰ ছেভ কৰিব পাৰিলো হ'লে ন। একজেক্টলি exactly আমাৰ policies মানুহবোৰে ভুল, ৰাইট? okay. right. And গভমেণ্টে যদি এইটো ৰুল বনাই দিয়ে, অসম গভমেণ্টে ইনিচিয়েটিভটো লয়, তেতিয়াহ'লে আমাৰ কাৰণে ভাল ন। এতিয়া যদি এইটো এটা ৰিটাৰ্ণ ৰুল নহয়, আমি যদি জাষ্ট ক'বলৈ কৈ থাকো দেন একো লাভ নহ'ব। সিহঁতি আহিছে অসমত, সিহঁতি বিজনেছ কৰিছে, সেইটো ঠিক আছে, সিহঁতি কিন্তু অসমীয়াটো সিহঁতি শিকিব লাগিব যদি তুমি বিজনেছ কৰিব বিচাৰিছা ইয়াত। Okay, but একজেক্টলি, তোমালোকে অসমত থাকিছা এতিয়া, নিজৰ ধৰ্ম মানা, নিজৰ ভাষা কোৱা, খালি অসমীয়া ভাষাটো কোৱা, নামঘৰত জইন কৰা, ছ'চাইটিৰ লগত ইণ্টিগ্ৰেট হোৱা ভাই। সেইটোৱে তেহেঁতিতো নামঘৰৰ জিন্দগীটো দেখি নাই পোৱা বাহিৰৰ পৰা অহাবোৰে, তেহেঁতিতো নিজৰ মন্দিৰেৰে যাব। okay, so গভৰ্ণমেণ্টে কৰিব লাগে মেইনলি, আমিতো একো কৰিব নোৱাৰোঁ এনেকা কৈ আছা নেকি? আমিও কৰিব আমিও পাৰো, কৰিব বাট পাৰোঁ, য়েছ। চ' আমিও কৰিব পাৰো অবভিয়াছলি। আমিয়ে কৰিব পাৰোঁ, এজ এ ছ'চাইটি আমি প্ৰেছাৰ দিব পাৰোঁ, কাৰণ আমি বাই ডিফল্ট মেজৰিটি আছিলোঁ। এটা বাট দুটা পলিচি আহোঁতে এটা আমি বনাওক। প্ৰেছাৰ দি পেলাই কৰিব পাৰিলোঁ হ'লে। See, নৰ্মেল মানুহ আমি মিলি পলিচি এটা বনাব নোৱাৰো, ইট হেজ টু গ' থ্ৰু দ্য গভমেণ্ট। okay. আমি চবে যদি ইনফ্লুৱেঞ্চ কৰো, আমি চবে একেলগ হৈ পেলাই এইটো বস্তুৰ ওপৰত আমি ডিছকাছ কৰো, আমি গভমেণ্টক প্ৰেছাৰ দিওঁ বা কিবা কৰো, তেতিয়া চাগে এইটো এটা এজ এ ৰুল বা এজ এ ল এইটো ফৰ্মুলেট হ'ব, পাছ হ'ব, তেতিয়া আমাৰ কাৰণে মানে এটা কি হ'ল, গ্ৰাউণ্ড থাকিব ন, প্ৰপাৰ গ্ৰাউণ্ড। আগতে আমি এজ এ ছ'চাইটি প্ৰেছাৰ দি পিনে এইটো ছল্ভ কৰিব পৰা হ'ল হ'লে, বাট ৰাইট নাও ডেম'গ্ৰাফিকটো এনেকুৱা হৈছে যে উইদাউট এ পলিচি ঘপককৈ চেঞ্জ কৰিব নোৱাৰোঁ আমি। ৰাইট। বাট তুমি যদি মাৰাঠীহঁতক চোৱা বা কানাডা কোৱাকেইটাক যদি চোৱা, দে আৰ ইম্প'জিং, সিহঁতেতো ইম্প'জ কৰি আছে, বাট আমি ইণ্টাৰনেটত জাষ্ট সিহঁতক ট্ৰল কৰি থাকোঁ। চ' সিহঁতক ইণ্টাৰনেট যদি খালি ট্ৰল কৰি আছে, আমি কিয় খালি এইটো তেহেঁতি যিয়ে কৰক নকৰক, মাৰাঠী কোৱা মানুহ জানো ডেম'গ্ৰাফিক কমিছে জানো মুম্বাই চুম্বাইত? অ'কে। সেইটোৱে চাব লাগিব। তেহেঁতি যিয়ে কৰক নকৰক, তেহেঁতি ৰিজাল্টছটোতো পাইছে। ৰিজাল্টছ সিহঁতে কি পালে তুমি এইটো কোৱা মোক? হোৱাট কাইণ্ড অফ তেহেঁতি গ্ৰ'থ মানে ডিড দে এতিয়া গেট মানে? এতিয়া তেহেঁতি যোনটো মেথড লৈছে সেইটো ৰং হ'ব পাৰে হা, মই মেথডটোৰ ওপৰত নকওঁ এতিয়া হা, কাৰণ ময়ো ভাবোঁ যে মেথডটো ৰং হয়। খালি মানে তেহেঁতৰ ভয়ত বহুতখিনি মানুহে মানে এতিয়া মাৰাঠীটো ল' লেভেল ৱৰ্কাৰ যায়, স্পেচিয়েলি ল' লেভেল ৱৰ্কাৰৰ ইমিগ্ৰেশ্যন বেছি হয় ন। তো তেহেঁতি আচ্ছা মহাৰাষ্ট্ৰ মাৰাঠীটো যিমান যদি পাৰোঁ শিকি লওঁ। এতিয়া মই অসমৰ পৰাই কিমান মানুহ দেখিছোঁ মুম্বাইত গৈ পিনে মাৰাঠী ধুনীয়াছে ক'ব পাৰে 1-2 বছৰতে। ভয়তে শিকি লয়। সিহঁতে ভয়তে শিকি লয়, হয়নে নহয়? বাট দেট লাইক খালি তেহেঁতৰ ডিম'টিভেটছ পিপল চিষ্টেমটো বহুত টু, আছে, খালি তেহেঁতৰ ৰিজাল্ট কজটো ৰাইট চাইডে গৈ আছে মানে। এইটো ডিম'টিভেট তেহেঁতৰ নকৰিব চিষ্টেমটো তাতে বহুত যাবলৈ মানুহক, সেইবোৰ ষ্টেটছত। ইকনমি যদি ধুনীয়া হয়, মানুহ যি হ'লেও মানে যেনেকে হ'লেও আহি যাবই। ডিম'টিভেট মই চব নাই, সেইটো পইচা আছে মতলব। অ'কে, গুড পইণ্টছ বে। Exactly. আই থিংক ইয়াৰ মষ্টলি এগেইনষ্ট কৰা কোনো মানুহ নাছিলে। মই পুট কৰিব ট্ৰাই কৰি আছিলোঁ। চ' আই গেছ ইন দিছ, এগেইনষ্টত ক'ব গ'লে এনেকুৱা হৈ যায়, লাইক আমি যদি এইটো অসমীয়াও কৰে বা বেলেগে মাৰাঠীও কৰে,
আমি যিখন ষ্টেটতে যাওঁ তো আমি সেইখন ষ্টেটৰ লেংগুৱেজ শিকি থাকিব লাগিব। তো কি আমি লাইফৰ কি 25% টাইম বেলেগ এটা লেংগুৱেজ শিকোতে পাৰ কৰি দিম? আমি পাঞ্জাৱত গৈছো পাঞ্জাবী শিকিব লাগিব, মহাৰাষ্ট্ৰত গৈছো মাৰাঠী শিকিব লাগিব, কেৰেলাত সেইফালে চাউথত গৈছো তামিল তেলেগু শিকিব লাগিব। তো কি মানে আমি গোটেই লাইফৰ 25% বেলেগ লেংগুৱেজ শিকি পাৰ কৰিব লাগিব? মাল্টিপল ষ্টেটছ আমি ট্ৰেভেল কৰিব নোৱাৰিম, এইটো এটা গুড ডিছকাৰেজমেণ্ট কুৱেশ্যন। হৈ যাব। খালি সেইটোত কুৱেশ্যন এটা কম, তুমি কি গোটেই লাইফ অকল এনেকে ঘূৰিয়ে ফুৰিবা নি? ন গোটেই লাইফ তেনেকে ঘূৰি নুফুৰিলো, যদি মই বিচাৰো যে মই গোটেই লাইফ তেনেকে ঘূৰি ফুৰো বুলি, যদি এনেকে তেতিয়া কি হ'ব? পাঞ্জাৱত 2 বছৰ থাকিলা, মুম্বাইত 2 বছৰ থাকিলা, তেন্তে নালাগে। অফক'ৰ্চ 2 বছৰে থাকিছা। খালি যদি তুমি ভাবা বোলে মই পাঞ্জাৱতে বাসিন্দা হৈ থাকিম, ঘৰ ল'ম, কিবা ল'ম, তেতিয়াতো লাগিব ভাই। ঘূৰি ফুৰাটো কথা নহয়, তুমি মই কৈছো ফুৰিব যে হেৰি গৈছা দেন অবভিয়াছলি ইটছ নট নেচেচাৰী। কিন্তু ফুৰিব গ'লেতো এতিয়া যিখিনি মানুহ মহাৰাষ্ট্ৰত গৈছে সিহঁতেতো লাইক ষ্টুডেণ্টছ হয়। এই অটোৱালাটোৰ লগত অটোৱালাটো সিহঁতক বেয়াকে কয়। আৰু তুমি সিহঁতৰ সেইটো চোৱা বা কালচাৰ তুমি ডেভেলপ হৈ গৈছে বেংগলোৰত তাতে, চোৱা। মানে এনেকুৱা মই ক'বই অলৰেডি লাগিব ক'লোৱে বুলি। তেহেঁতৰ মেথডলজিটো ৰং বুলি। অ'কে, চ' তোমাৰ মতে এনেকুৱা এটা পলিচি থাকিব লাগে যে ইফ ইউ আৰ ট্ৰাইং টু ষ্টে পাৰ্মানেণ্টলি ইন চাম ষ্টেট, তুমি তাৰ লেংগুৱেজটো শিকিবই লাগিব অলপমান, নট ফৰ টেম্পৰেৰী ৰিজনছ বাট যদি পাৰ্মানেণ্ট ৰিজনছ থাকে। মোৰ মতে দ্য বেষ্ট চলিউশ্যন ফৰ দিছ ইজ লাইক, যদি তুমি ভোটাৰ আই ডি নিজৰ চেঞ্জ কৰিব হয় কনষ্টিটুৱেঞ্চি, তেতিয়া তুমি লেংগুৱেজ টেষ্ট পাছ কৰিব লাগিব। এডি টু ফাষ্ট, ৱেলকাম বে, তোমাকে মাতি আছিলোঁ। সেইটো পলিচি হ'লে মানে তুমি এতিয়া অসমত ভোট দিছা, অসমত থাকিছা, অসমৰ বাসিন্দা, অসমীয়া ক'বই পাৰিব লাগিব, তেতিয়াহে তুমি ভোট দিব পাৰিবা। অ'কে, চ' মেইনলি আৰু মানে আই থিংক চিন্স আমি আছামত আছোঁ, চ' উইল বি প্ৰ' দিছ অনলি। খালি তাত 2-3টা মোৰ এক্সেপশ্যন আছে হা। ফৰ এক্সাম্পল, চিটিজবোৰ ইমিগ্ৰেশ্যনৰ কাৰণে বহুত প্ৰ'ন হয়, আৰু চিটিজবোৰ মানুহক লাগে হা। চিটিজ নহ'লে মানে ডেভেলপমেণ্ট নহয় ন। তো আমি কি কৰিম, স্পেচিয়েল ইকনমিক জ'ন কিছুমান বনাব পাৰোঁ। তেনেকৈ গুৱাহাটী এটা স্পেচিয়েল ইকনমিক জ'ন, অকল গুৱাহাটী চিটি বেলেগ, গুৱাহাটী আউট বেলেগ। তো ডিব্ৰুগড় চিটি বেলেগ, ডিব্ৰুগড় আউট বেলেগ। তো ডিব্ৰুগড় চিটিত ইমিগ্ৰেশ্যনৰ পলিচিটো অলপ ঢিলা হ'ব, খালি ডিব্ৰুগড় আউটত মানে ছেইম পলিচিত মানে তুমি ইমিগ্ৰেট কৰিব নোৱাৰা। সেনেকুৱা হ'ব লাগে ইকনমিকটো বচাবলৈ। আৰু এইটো চাইডে এনেকে এটা কৰিব পাৰি নে, লাইক চবেই নিজৰ লেংগুৱেজটোত লৈ ষ্টিক ইম'চন আছে তাতে, আৰু বেলেগ জেগাত গ'লে সিহঁতে বিচাৰে যে আমি সিহঁতৰ লেংগুৱেজটো কওঁ। তাতে আমি যদি এতিয়া AI ইমান ডেভেলপ হৈ আছে, তো ৰিয়েল টাইম AI কনভাৰ্টাৰ এটা যদি বনাওঁ, তো সেইটো বস্তুটো গোটেইটো গুচাই দিব, লাইক তো চবেই চব লেংগুৱেজ ক'ব পাৰিব। আৰু সেইটো ইমানো অলৰেডি টান বনাই নহয় তেনেকুৱা এটা বস্তু বনোৱাটো। সেইটো চাইনাত পায়। সেইটো কিবা এনেকে ডিভাইচ এটা লগাই লয়, তো সেইটো বস্তুৱেচোন গোটেই মানে ডিছকাশ্যনটোৱে মানে হেৰি কৰি দিলেচোন। যদি তেনেকুৱা টেকনলজিকেল ডিভাইচ এটা বনাই দিয়ে, তুমি ৰিয়েল টাইম কনভাৰ্ট কৰিব পাৰা তোমাৰ লেংগুৱেজটো, তো তুমি যিটো লেংগুৱেজত কৈছা সি সেইটো লেংগুৱেজত শুনা পাইছে, তো কাৰো শ্বৰ্ট চেণ্টিমেণ্টছো টাইমৰ হাৰ্ট কাৰণে নহয়। ভাল আছে, লং টাৰ্মৰ কাৰণে একো ভাল নহয়। শ্বৰ্ট অ'কে, টাইম এতিয়া তুমি কোনোবা বিজনেছ কৰিব আহিছে, সিহঁতৰ কাৰণে ভাল এইবোৰ ইউটিলিটিজ। থকাৰ কাৰণে সদায় কাৰণে নহয়। তুমি যদি এটা জেগাত যদি আছা, তো মানে ইফ ইউ ৱান্ট টু বিকাম আ পাৰ্ট অফ দ্য ছ'চাইটি, ইউ হেভ টু লাইক ইউ ন লাৰ্ণ দেয়াৰ লেংগুৱেজ, ৰাইট? নহ'লে মানে তুমি চোন নিজে আউটকাষ্ট এটা হৈ যাবাচোন। আৰু মই এনেকেও কোৱা নাই যে আজিয়ে শিকি লোৱা বুলি। এফৰ্টছটো দেখুওৱা কমচে কম 5 বছৰ যে শিকি আছোঁ বোলো। একচুৱেলি দ্য মেইন ৰিজন মানে যোনটো কাৰণে মানে কাজিয়া হয়, একচুৱেলি যোনবিলাক আমি ৰিলবোৰ দেখি থাকোঁ যে বেংগলোৰত যে কিবা মানে কি বুলি অ'টো মানে ৰিক্সাৱালাবিলাকৰ মানে কিবা বেলেগৰ লগত কাজিয়া লাগে বা তেনেকুৱা টাইপ হয়, সেইটো মেইন ৰিজনটো কেলৈ হয়, বিকজ ইউ আৰ নট ৰেচপেক্টিং দেয়াৰ লেংগুৱেজ। মানে এতিয়া কোনোবা যদি গৈ পিনে তাতে কয় মই মাৰাঠী নিশিকোঁ বুলি, তেতিয়াতো কাজিয়াটো লাগিবই ন। যদি এনেকুৱা ক'ব আৰু লাগিলে আচ্ছা মই শিকিব ট্ৰাই কৰি আছোঁ, তাৰে পিছত মানে আচ্ছা ঠিক আছে হি ইজ ট্ৰাইং এটলিষ্ট। তো ইটছ ইম্পৰ্টেণ্ট টু ৰেচপেক্ট আদাৰ্ছ লেংগুৱেজ এণ্ড অলছ' ইউ ন' মানে তুমি যদি শিকিব ট্ৰাইও কৰা নাই, এনেকুৱা দেখুওৱা ন যে মানে তোমাৰ লেংগুৱেজ মই ৰেচপেক্ট কৰোঁ। এতিয়া যেনেকৈ কৰ্ণাটকা যে প্ৰেচিডেণ্ট অফ ইণ্ডিয়াক যে সিহঁতি যে মানে কোন আছিলে সিহঁতৰ এইটো চিফ মিনিষ্টাৰে আই থিংক ট্ৰল কৰিছিলে নেকি, তো ডেটছ নট ৰাইট। আৰু যোনটো ৰিপ্লাই প্ৰেচিডেণ্ট অফ ইণ্ডিয়াই দিছে তাতে, এণ্ড ডেট ৱাজ দ্য পাৰফেক্ট ৰিপ্লাই একচুৱেলি। চোৱা আৰু মোৰ মতে বেংগলোৰত যোনটো প্ৰব্লেমটো আছে মানে অটো ড্ৰাইভাৰ পৰা আদি, তেহেঁতৰো মই কথাটো বুজিছোঁ, তেহেঁতি অতিষ্ঠ পাই গৈছে। কাৰণ বেংগলোৰত এতিয়া মানে তেহেঁতৰ টাইপৰ মানুহ মানে কি কয় এইটো কান্নাডা মানুহ ন, কান্নাডা মানুহ কোৱা মানে নাইকিয়া হৈ গৈছে। খালি তেহেঁতক বেংগলোৰত ইমিগ্ৰেণ্ট লাগেও, কাৰণ তেহেঁতৰ ইকনমিকটো লাইক দ্য চলাই নেপাল, থাকিবলৈ। তো মই নেপাল যোনটো প্ৰপ'জ পাৰ্লিয়ামেণ্ট কৰিছোঁ এনেকুৱা নাই টাইপ পলিচি, চিটি MUN ল চলি আছে। স্পেচিয়েল ইকনমিক ৰিজন বুলি থাকিব চিটিত,
গুৱাহাটী যেনেকৈ গুৱাহাটী ইনচাইড আৰু গুৱাহাটী আউটস্কাৰ্টছ দুটা বেলেগ ইমিগ্ৰেশ্যন পলিচি, সেই পলিচিটো যদি থকা হ'লে মানে বেটাৰ হৈ গ'ল হ'লে। বেংগলোৰত সেই প্ৰব্লেমটো ছল্ভ কৰা যায়। এইটো বেংগলোৰ চিটি আৰু বেংগলোৰ আউটস্কাৰ্টছ দুটা ৰিজন হ'লে মানে বেচিকেলি। অ'কে, ইয়াৰ আগত মই এটা কুৱেশ্যন এটা পুট কৰিব বিচাৰি আছিলোঁ যে লেংগুৱেজ যদি শিকিও লয় ছাপ'জ কোনোবা এটা আহি মেলি, হোৱাট ইফ সেই লেংগুৱেজটো শিকাৰ পাছতো তোমাৰ কালচাৰ মানে এফেক্ট হ'ব পাৰে, বিকজ ইয়াতে আহি বেলেগ মানুহে নিজৰ ফেষ্টিভেলছবোৰ প্ৰম'ট কৰিব, স্প্ৰেড কৰিব পাৰে ন সিহঁতৰ ট্ৰেডিশ্যনছবোৰ, যোনটো হৈ আছে অলৰেডি। চ' সেইটো এফেক্ট নকৰিব নে তুমি ভাবি আছা সেইটোক মানে বাহিৰৰ পৰা অহা মানুহবোৰ বিহু চেলিব্ৰেটো কৰিব লাগে? হোৱাট ইফ দে ডোণ্ট ৱান্ট টু চেলিব্ৰেট বিহু? হোৱাট এবাউট ডেট? ৱাই অনলি লেংগুৱেজ? মানে লেংগুৱেজটোকে কিয় পুট ফৰৱাৰ্ড কৰোঁ? মোৰ মতে ফেষ্টিভেলবোৰ হ'লে মানে ফেষ্টিভেলটো চেলিব্ৰেট কৰা ঠিক আছে, ফেষ্টিভেলবোৰ প্ৰম'ট কৰিবলৈ দিয়া বন্ধ কৰিব লাগিব। প্ৰমোশ্যনটো নিজে নিজে হৈ যাব ন যেনেকে যেতিয়া দেখিব। না যেনেকে এতিয়া ৰিলিজন ফ'ল' কৰা আৰু ৰিলিজন প্ৰিচ কৰা দুটা ডিফাৰেণ্ট হৈ যায় না। অ'কে, I think we should be সেনেকুৱা more নিচিনা। tolerant on that. মানে এতিয়া কি হয়, এতিয়া নিউয়ৰ্কতচোন ৰিচেণ্টলি ইণ্ডিয়ান এটা বিয়া হৈছিলে, গোটেই টাইম স্কুৱেৰ ব্লক কৰি দিছিলে সিহঁতে। তো আমি আৰু এগেইনষ্ট ডেট। আমিতো বহুত প্ৰাউড আছিলোঁ যে ইণ্ডিয়াত ইণ্ডিয়াত মানে নিউয়ৰ্কত মানে ইমান ডাঙৰ ইণ্ডিয়ান ইভেণ্ট এটা হৈছে, বিয়া হৈছে, গোটেই ৰাস্তা ব্লক কৰি দিছে। উই আৰ প্ৰাউড অন ডেট। আমাৰ কালচাৰটো বাহিৰত একজেক্টলি দেখি তো আমি বেলেগৰ মোক কালচাৰ পইণ্টটো কেলৈ ষ্টপ সেইটোৱে, কৰিম? তুমি ফেষ্টিভেল পাতিব আছে ঘৰৰ ভিতৰত আৰামছে পাতি বন্ধ কৰি দিয়া। তুমি বাহিৰত হাল্লা দুল্লা ঠিক ধুমধাম আছে, ঠিক কৰিব আছে। নোৱাৰা। দুৰ্গা পূজাটোতো মেইনলি মানে বেংগলীছবিলাকে পাতে ন। আমি কেলৈ যাওঁ দুৰ্গা পূজা? আমিতো দুৰ্গা পূজা লাইক এটেণ্ড কৰিব নালাগে ন তেনেকৈ। থিং ইজ ডেট ইউ কেন নট, মানে পাৰ্থিৱ এটা ভাল পইণ্ট ঢালিছে চেটত, যে ইউ কেন এনফ'ৰ্চ ছামৱান টু চেলিব্ৰেট ফেষ্টিভেল ইন এ চাৰ্টেন ৱে। তুমি বেলেগ বস্তু এনকাৰেজ কৰিব পাৰা, বাট কিবা এটা বস্তু ডিছকাৰেজ কৰিব নোৱাৰা যে এইটো নকৰিবা বুলি। অসমীয়া শিকিছে, বাট সিহঁতক এইটো সেইটো কৈছে ঠিক যে আছে। ফেষ্টিভেল নকৰা নোৱাৰা সেইটো। ফেষ্টিভেলছ আৰ আ পাৰ্ট অফ গভমেণ্টে ইয়াত ষ্টেঞ্চ এটা ল'ব লাগে যে এতিয়া অসমত হলিডে এইখিনিয়ে, যে অসমীয়া ইয়াত বিহুত দিম বন্ধ, এইকেইটাত নিদিওঁ। তেহেঁতি যিমানে হাল্লা কৰি থাকক, সেইটো হ'ব লাগে। সেনেকৈ হ'লেতো এইটো ইনটলাৰেণ্ট পলিচি হৈ গ'ল। তুমি ইণ্ডিয়াত আছা, তুমি এইটো অসম ইজ নট আ কাণ্ট্ৰি ন, তুমি ইণ্ডিয়াত আছা। হোৱাট উই আৰ আৰে থিংকিং ইজ এজ আ ষ্টেট, তুমি মানে পলিচিটো কেনেকে বনাবা এইটো ঠিক কৰিবলৈ? সেইটোৱে এটা ৱে আছে, তুমি বেলেগ এটা ৱে আছে যদি মোক সেইটোতো কোৱা। বহুত ডাঙৰ ষ্টেপ হৈ যাব। তুমি এতিয়া মানে এইটো বহুত এক্সট্ৰিম ষ্টেপ এটা হৈ যাব ন। তুমি মানুহক কেনেকৈ ষ্টপ কৰিবা? তুমি সেইটো মানুহৰ এনেকুৱা নহয় পাৰ্থিৱ যে প্লিজ একদম ডিছকৰ্ডত আহা ভাই, প্লিজ প্ৰিন্সিপাল ডিছকৰ্ডত আহা পলিউশ্যন পাৰ্থিৱ। হয়। খালি এতিয়া তুমি আছামিজ কালচাৰটোক মানে তুমি কেনেকৈ? চলিউশ্যন এটা দিয়া, এইটো নিজৰ পইণ্টটো দি দিলা, কনষ্টিটিউচনেল ৰাইট হয়। কনষ্টিটিউচনেল ৰাইট হয় মানুহক চেলিব্ৰেট, নবডি কেন ষ্টপ। চলিউশ্যন এটা দিয়া। এইটো চলিউশ্যন মানে এইটো মানে হাউ ইজ দিছ আ প্ৰব্লেম? মানে প্ৰব্লেমটো কি হয় বেলেগে ফেষ্টিভেল চেলিব্ৰেট মানে মানে চলিউশ্যন সেইটো বস্তু লাগিব যাৰ কিবা প্ৰব্লেম হয়। এতিয়া বেলেগে কিবা চেলিব্ৰেট কৰিছে, এইটোৰ লগত প্ৰব্লেম কি? প্ৰব্লেম গুড পইণ্ট। ষ্টেটমেণ্টটো কোৱানজোৱে কৈছিলে নি? না ৰিপিট কৰি দিয়াচোন। মই জাষ্ট No, কৈ what আছোঁ was যে the দ্য question? কুৱেশ্যন ইজ ডেট Kwanzo, what was the দ্য question? কুৱেশ্যন ইজ ডেট তোমালোকে ভাবি আছা মানে কৈ আছা যে লেংগুৱেজ এফেক্টছ দ্য কালচাৰ ন। বেলেগ মানুহ আহি ইয়াতে অসমীয়া আনি শিকিব, নিজৰটোৱে বুকি থাকিব, তেতিয়া আমাৰ কালচাৰটো অলপ এফেক্ট হ'ব। চ' ৱাই ইজ ইট নট ডেট সিহঁতে অনলি লেংগুৱেজ থ্ৰুৱে এফেক্ট কৰিব, বাট নট থ্ৰু দেয়াৰ প্ৰেক্টিচেছ, ৰিচুৱেলছ, ট্ৰেডিশ্যনছ, ফেষ্টিভেলছ? সেইটো আছিলে কুৱেশ্যনটো। এতিয়া আমি লেংগুৱেজটো ইমান কিয় ধৰি ৰাখিছোঁ সিহঁতৰ? হাউ উইল ডেট এফেক্ট মানে আছ? এতিয়া চাপ'জ আমি সিহঁতক ফ'ৰ্চ কৰিব নোৱাৰো বিহু চেলিব্ৰেট কৰিবলৈ, বা সিহঁতে যদি বিহু চেলিব্ৰেট কৰিব নিবিচাৰে দেন হোৱাট, ৰাইট? নহয়, আমি এজ লং এজ লেংগুৱেজটোকে ইমান ঘৰৰ কিয় মানে ভিতৰত ৱেইট দি সিহঁতে থৈছোঁ? চেলিব্ৰেট কৰে নিজৰ, একো প্ৰব্লেম নাই এইটো এক্সাম্পল মোৰ এটা দিয়া সেইটোৱে কনজু। কৈছো। হা, কি? কৈ লোৱা যোনে কৈ আছিলা। আই থিংক প্ৰি মেলন বা নাৰ্ডি পাই কোনোবা কিবা কৈ আছিলে। মোৰ হিচাপত ইয়াতে কোৱানজুৱে অকল এটা বস্তুৱে চিম্পলি সুধিছে কি তেতিয়াৰ পৰা যে আছামিজ আইডেণ্টিটি বুলি যে মানে ডিছকাশ্যন বা হোৱাটছ এভাৰ হৈ আছে তেতিয়াৰ পৰা। So the identity of the Assamese people, is it only uphold or upheld by speaking the particular language that we speak? মানে মানুহৰ কি অকল নিজৰ ভাষাই নিজৰ সংস্কৃতিক বুজাই নেকি? কি আমি অসমীয়া কৈছোঁ কাৰণে আমি অসমীয়া, নে আমি নিজৰ কালচাৰ, নিজৰ যোনবিলাক প্ৰথা আছে আমি আগৰ পৰা যোনবিলাক ফ'ল' কৰোঁ, যোনবিলাক ট্ৰেডিশ্যনছ ফ'ল' কৰোঁ, সেইবিলাকৰ কাৰণে আমি অসমীয়া হয়?
তাৰ কুৱেশ্যনটো সেইটোৱে হয় কি Mhm. ডাজ অনলি দি আছামিজ লেংগুৱেজ আইডেণ্টিফাইজ আছ টু বি এন আছামিজ অৰ ৰেচিডেণ্ট অফ আছাম অৰ আৰ দেয়াৰ আদাৰ থিংছ এজ ৱেল কাৰণ যদি অকল ভাষাৰ ওপৰত হয় তেতিয়াহ'লে আই ডোণ্ট থিংক চ' যে লেংগুৱেজ ডিফাইনছ দ্য কালচাৰটো প্লেচ ইম্পৰ্টেণ্ট। অৰ দ্য পিপল Oh my, all the four areas. The fuck? চ' সেই আৰু হা কথাটো তাৰ কাল মষ্ট প্ৰবেবলি কালচাৰ ইজ ইম্পৰ্টেণ্ট হা গুড কালচাৰটোত অকল লেংগুৱেজে নপৰে চব পৰে আমি যি চেলিব্ৰেট কৰোঁ যি খাওঁ পিন্ধো না আই পাৰ্চনেলি ফিল যে যদি আমি লেংগুৱেজটো ধৰি আছো এই বস্তুটো আমি ইম্প'জ কৰিব পাৰো Parthiv, যে please অসমত come to আহিলে this. অসমীয়া Please, লেংগুৱেজটো please শিকিবই come to লাগিব Discord. Way. অফিচিয়েল কাম হওক যি হওক চৰকাৰী কামত মানে অসমীয়া লেংগুৱেজটো লাগিব বাট যেতিয়া চাপ'জ আৰু এক্সাম্পল দিছোঁ হা মই গোটেইটো ডিফাইন নাই কৰা জাষ্ট এক্সাম্পল আমি কিবা এটা ফেষ্টিভেল চেলিব্ৰেট কৰিছোঁ বিহু চেলিব্ৰেট কৰিছোঁ আই ডোণ্ট থিংক আমি সেইটো এনফৰ্চ কৰিব পাৰিম সিহঁতক বা আমি সিহঁতৰ ওপৰত এইটো ইম্প'জ কৰিব পাৰিম বস্তুটো যে তুমি চেলিব্ৰেট মানে বেলেগ এটা মানুহক যে ইউ হেভ টু চেলিব্ৰেট বিহু এইটো সিহঁতৰ পাৰ্চনেল চইচ হয় এইটো সিহঁতৰ বিলিফ হয় ইফ দে ডোণ্ট ৱান্ট টু চেলিব্ৰেট দেন জাষ্ট চিট এট হোম এণ্ড ইট দাল চাৱল তো ঠিকে আছে খালি আমি এনকাৰেজো কৰিব নালাগিব মোৰ মতে গভৰ্ণমেণ্ট হা পলিচিটো ৰাইট হ'ল সেইটো হা হা এইটো এনকাৰেজ কৰিব এতিয়া নালাগে অসমত আছো ন তো অসমত তুমি বিহুতে বন্ধ পাবা তুমি মানে ক'লে মানেই তোমাক মই ৰাইট ছট বন্ধ দি দিম এনেকে নহ'ব একজেক্টলি আমি অসমীয়া মানুহে অসমৰ বস্তুৰ মতে চলিম সিহঁতে যদি এতিয়া তাতে এতিয়া পাৰ্ট মই ল'ব যদি বিচাৰে বিহাৰত লাহে লাহে বিহু বন্ধ খোজো বিহু বন্ধ দিব জানো বিহাৰত Hmm. নিদিয়ে একেই কথা এতিয়া আমি হা কেলে দিম আকৌ একজেক্টলি আমি দুৰ্গা পূজা বন্ধ আমুক বন্ধ কেলে দিবা তুমি হা সেইটো অবভিয়াছলি সেইটোতো But অসমৰ Durga Puja বস্তুৰ is মতে চলিব celebrated by the entire all Hindus. Man. It's not just Bengali ছট people. পূজাত অসমত বন্ধ এইটোৰ কাৰণে নিদিয়ে কি এইটো বেলেগ এটা ফেষ্টিভেল হয় জাষ্ট এটা বন্ধ ফেষ্টিভেলৰ টেগ Yes. দি পিনে দি দিয়ে সেইটোৰ কাৰণে নিদিয়ে অসমত বা গুৱাহাটীত ছট পূজাৰ বন্ধ দিয়ে বিকজ দেৰ আৰ পিপল ফ্ৰম বিহাৰ ইন ৰিচাইডিং ইন আছাম যোনে সেইটো প্ৰেক্টিচ কৰে তুমি যদি এতিয়া নিয়াৰ এবাউট 10% অফ দ্য পপুলেশ্যন সিপিনে বিহাৰত বিহাৰ যাই গুচি যাওঁ পিনে কাইলৈ যদি সিহঁতে বিহাৰত বিহু বন্ধ দি দিব বিহাৰত যদি অসমীয়া মানুহ ইমানকেইটা নম্বৰত থাকে যে চেলিব্ৰেট কৰে তেতিয়াহ'লে 100% দিব ডেটছ দ্য ৱে Yes. ইট ইজ ডান Hmm. যদি একচুৱেলি এতিয়া দেটছ ট্ৰু কালিলৈকে যদি Yes. সাউথ ইণ্ডিয়াৰ মানুহ যদি তামিলনাডু বা কৰ্ণাটকৰ মানুহ যদি আহি অসমত থাকে ছিগনিফিকেণ্ট প্ৰপৰ্চন হয় পংগাল আৰু ওনামতো বন্ধ দিব ট্ৰু ইটছ ট্ৰু নট ট্ৰু তেন্তে সেইটো এটা ইমিগ্ৰেশ্যন প্ৰব্লেম তেন্তে সেইটো এটা কেনেকে ইমিগ্ৰেশ্যন প্ৰব্লেম এক ছেকেণ্ড তেতিয়াৰ পৰা তুমি ইমিগ্ৰেশ্যন বুলি কৈছা মই জাষ্ট এনে ভেৰি মানে জেনেৰেল টাৰ্মছত হোৱাট ডু ইউ মিন বাই ইমিগ্ৰেশ্যন হাউ কেন দেৰ বি ইমিগ্ৰেশ্যন বিটুইন ষ্টেটছ অফ আ ছিংগল কাণ্ট্ৰি আছাম সেইটোৱে কৈছো ৱেষ্ট বেংগল ইণ্টাৰষ্টেট ইমিগ্ৰেশ্যন বিহাৰ প্ৰব্লেম সেইটো ইমিগ্ৰেশ্যন কেনেকৈ হ'ল ইয়াতে ইফ সেনেকুৱা যদি হয় তেতিয়াহ'লে ইফ উই ক্ল'জ গুৱাহাটী অৰ ক্ল'জ আছামছ বৰ্ডাৰ্ছ ফৰ পিপল ৰিচাইডিং আউটছাইড আছাম জাষ্ট লাইক অৰুণাচল প্ৰদেশ বা মেঘালয়ে যেনেকৈ কৰিছিলে ইনাৰ লাইন পাৰ্মিট দি মেলি পিনে তাৰে প্ৰপাৰ্টি বেলেগ কোনেও ল'ব নোৱাৰে তেতিয়াহ'লে দ্য থিং ইজ দেট আছাম ইজ নট অনলি দ্য গুৱাহাটী ইজ নট অনলি দ্য গেটৱে টু আছাম গুৱাহাটী ইজ দ্য গেটৱে টু দি এণ্টায়াৰ নৰ্থ ইষ্ট লগালগ যদি আমি ইয়াতে অসমত যদি সেইটো বেৰিয়াৰ লগাই দিওঁ তেতিয়াহ'লে দ্য এণ্টায়াৰ নৰ্থ ইষ্ট গেটছ কাট অফ ফ্ৰম দি মেইনলেণ্ড ইণ্ডিয়া সেই বস্তুটো কেতিয়াও ভাবিছানে নাই মই বুজিছো তুমি কি ক'ব বিচাৰিছা খালি আমি সেই দুটা মাজত এটা বেলেঞ্চ লাইন এটা উলিয়াব লাগিব বেলেঞ্চ ডাইৰেক্ট লাইনটো তুমি বৰ্তমান হয় প্ৰটেকচনিষ্ট কি পলিচিও হ'ব নোৱাৰে বা গভৰ্ণমেণ্টে অপেন বৰ্তমান অপেন ড'ৰ পলিচিও হ'ব নোৱাৰে গভৰ্ণমেণ্টে বৰ্তমান ষ্টেপছ লৈ আছে সেইটো হিচাপত মোৰ হিচাপত ফৰ এক্সাম্পল আমি if you want to sit in the engineering services examinations of Assam, then you need to pass from a I college that is situated in অলপ Assam. better যদি তুমি mic তাৰ পৰা বাহিৰৰ পৰা আহি লাগিছিলে আছা, then points you বহুত need ভাল দি to আছে pass অলপ better mic certain লাগিছিলে qualifying test to be eligible to sit in government exams of Assam. উত্তৰ প্ৰদেশত যদি কিবা এক্সাম হয় গভৰ্ণমেণ্টৰ তেতিয়াহ'লে অনলি every person from any other states of India can appear in that exams. বাট অসমৰ চৰকাৰী চাকৰিত বহিবৰ কাৰণে অকল অসমৰ নিবাসী PRC পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট থকা মানুহবিলাকেই বহিব পাৰে দিজ আৰ ভেৰি স্মল বাট ভেৰি মেজৰ ষ্টেপছ যোনটো বস্তুৱে এনশ্যোৰ কৰিব ডেট উই ডোণ্ট লুজ আৱাৰ আইডেণ্টিটি বাট ইফ উই এনফৰ্চ থিংছ অৰ ইফ উই ৱান্ট টু ক্ল'জ আৱাৰ বৰ্ডাৰ্ছ ফৰ পিপল হু আৰ নট মানে দ্য কি বুলি ক'ম আৰু অৰিজিনছ মানে যোনটো আমাৰ হেৰি নহয় অৰিজিনেল অসমীয়া নহয় বা অৰিজিনেল অসমৰ নহয় তেতিয়াহ'লে ইটছ ভেৰি মানে অবভিয়াছ ডেট আছাম উইল লুজ ইটছ মানে কি বুলি ক'ম আৰু পেচ টু প্ৰগ্ৰেছ যোনটো এতিয়া বৰ্তমান ধৰি আছে সেই বস্তুটো হেৰাই দিব চ' আইদাৰ ইউ চুজ বিটুইন বিং আ ষ্টেগনেণ্ট ষ্টেট উইথ ইটছ অ'ন চ' কল আইডেণ্টিটি অৰ ইউ
move on with little policies that help in protecting our identity but also helps in pacing towards a progressive state, towards being a তাতে progressive state. তাতে মই কৈছো কথাটো মোৰ সেইটো। যোনটো যে সেই স্পেচিয়েল ইকনমিক ৰিজনৰ যোনটো থিয়ৰী আছিলে নাই সেইটোৱে ইয়াত হেল্প কৰিব স্পেচিয়েল ইকনমিক গুৱাহাটী ৰিজন মানে চিটি গুৱাহাটী আৰু আউটস্কাৰ্টছ গুৱাহাটী এনেকে ডিফাৰেণ্ট কৰিব লাগে চিটিবোৰত অলপ লিনিয়েণ্ট ল ফৰ ইকনমিক পাৰ্পছ আৰু বাহিৰত অলপ ষ্ট্ৰিক্টাৰ ল হ'ব লাগে তো তেতিয়াহ'লে বৰ্তমান অসমৰ যোনটো ডেভেলপমেণ্টেল ইছ্যু হৈ আছে কি গুৱাহাটীৰ বাহিৰত বাকী বেলেগ একো জাগাই ভালকে ডেভেলপ হোৱা নাই সেইটোৱে হৈ থাকিব। ৱৰ্ল্ডত তুমি চোৱা গোটেই পৃথিৱীখনতো চিটি নহয় ভাই এটা দুটা চিটিয়ে নাই মেজৰলি চিটি ডেভেলপ নহয় হয় একজেক্ট সেইটোতো খালি হয় 100% সেইটো হয় আমি বাট সেনেকেই বস্তুটো কৰিব লাগিব খালি চিটিৰ পৰা একবাৰ ইকনমিটো বাঢ়ি গ'লে মানে মানুহে অফক'ৰ্চ পইচা চেণ্ড কৰিব তেতিয়া অভাৰঅলটো ডেভেলপমেণ্ট হৈ যাব ন আমি জাষ্ট মেইন চেণ্টাৰ এটা এনেকৈ বনাব লাগিব চেণ্টাৰ্ছ বনোৱা ইজ নট সেইটো বেয়া নহয় বাট কথাটো হৈছে ফৰ আছ টু একচুৱেলি চা মেইন চেণ্টাৰ্ছ বনাই কিহৰ কাৰণে যাতে যোনবিলাক ডিপ্ৰাইভ জাগা আছে যোনবিলাক আণ্ডাৰ ডেভেলপ জাগা আছে ছেইম ষ্টেটৰ ছেইম কাণ্ট্ৰিৰ সেইবিলাক দে অলছ' গেট দ্য চান্স টু ইভল্ভ ৱাই ইজ বেংগলোৰ ৱাই ইজ মুম্বাই ৱাই আৰ দে হাবছ কাৰণ তাতে ষ্টাৰ্টিং হৈছিলে বস্তুবিলাকৰ এতিয়া মুম্বাইৰ পৰা আজি হায়দৰাবাদে যোনটো লেভেলত আছে হায়দৰাবাদ লাষ্ট 10 years আগতে সেইটো লেভেলত নাছিল বাট ইটছ ডেভেলপিং ইণ্ডিয়াৰ ভিতৰত সেইটো ডেভেলপ হৈছে কিয় বিকজ ৱেন কোম্পেনীজ went to Mumbai and they found that the city is saturated enough they needed other place for what to say centering its business তো এতিয়া যদি মানুহে নৰ্থ ইষ্টৰ আহে লিখিলে কি গুৱাহাটী চেচুৰেটেড হৈ আছে ডিব্ৰুগড় চেচুৰেটেড হৈ আছে যোৰহাট চেচুৰেটেড হৈ আছে কালিলৈকে সিহঁতে বঙাইগাঁৱতো যাব চেষ্টা কৰিব কালিলৈকে সিহঁতে বাক্সাতো যাব চেষ্টা কৰিব কালিলৈকে সিহঁতে হাইলাকান্দিতো যাব এনেকৈ চেষ্টা হ'লে কৰিব মানে চিটিবোৰ এক্সপাণ্ড কৰি যাম ন নতুন ইকনমিক ৰিজন বনাই যাম একজেক্টলি নতুন ইকনমিক ৰিজনছ বনাই যোৱাৰ মিনিংটো কি হ'ল ডেট ইউ আৰ সেইটো মানে এইটো নহয় নহয় যে গোটেই অসমখন চিটি হৈ যাব বুলি এনেকে চিটি কিছুমান বুলি কোৱা নাই কনচেন্ট্ৰেটেডকে বনাব লাগিব চিটি বুলি কোৱাই নাই কথাটো হৈছে কি ইফ ইউ চে ডেট আমি ইকনমিক ৰিজনছ বনাই পিনে তাৰে ষ্ট্ৰিক্ট পলিচিবিলাক লিনিয়ন কৰি বাকীখিনি জেগাত ষ্ট্ৰিক্ট কৰি দিম আৰু তাৰপিছত তুমি কৈ আছা কি উই উইল এক্সপাণ্ড দিছ ইকনমিক চেণ্টাৰ্ছ ত' হোৱাট ডাজ ডেট মিন ডাইৰেক্টলি তুমি প্ৰথমতে গোটেইখিনি ছেম ষ্টেটৰ ইচ এণ্ড এভৰি জেগা ষ্টেটটোৰ ন চবৰে ন ন কাৰণে ন এটাই ন ন পলিচি তোমাৰ ৰাখা চোৱা মই তোমাক এক্সাম্পল এটা দিম হা এইটো কাৰণে চাংহাই শ্বেনজন এই দুখন চিটিৰ নাম শুনিছা নহয় শুনিছোঁ চাংহাই স্পেচিয়েল ইকনমিক ৰিজন বুলি কয় শ্বেনজনক স্পেচিয়েল ইকনমিক ৰিজন বুলি কয় চাইনাত গম পোৱা চাংহাইত অলমষ্ট ভেৰি ল' টেক্স শ্বেনজনত অলমষ্ট ভেৰি ল' টেক্স খালি বেলেগ যদি জেগাত তুমি ছেট আপ কৰা কোম্পানী চাইনাত যিকোনো জেগাত তাত টেক্সটো বাঢ়ি যায় কেলৈ তাহাঁতি বনাইছে বিকজ দে ৱান্ট ইট টু বি দ্য গেট ৱে অ'কে কিন্তু স্পেচিয়েল ইকনমিক ৰিজনৰ বাহিৰত যোৱাৰ লগে লগে তোমাৰ এইবোৰ বাঢ়ি যায় কেলৈ তেহেঁতৰো প্ৰটেকশ্যনিষ্ট পলিচি এটা আছে যে ইমিগ্ৰেশ্যনে মানে তেহেঁতৰ কালচাৰটো ধ্বংস নকৰক বুজিছা ইমিগ্ৰেশ্যনে কালচাৰটো ধ্বংস নকৰক অভাৰ ইমিগ্ৰেশ্যন হৈ গ'লে মানে ইউ এছ নিচিনা হৈ নাযাওক বুলি চাইনাই সেইটো পলিচি থৈছে তুমি যোনটো কনচেপ্ট কৈছা ইটছ নট চামথিং ডেট ইজ ইণ্ট্ৰা অফ দ্য কাণ্ট্ৰি এইটো ইণ্ট্ৰা প্ৰব্লেম নহয় এইটো ইণ্টাৰ প্ৰব্লেম হয় ইণ্টাৰ কাণ্ট্ৰি প্ৰব্লেম হয় জানিছো ছেম খালি মই ছেম জাষ্ট ছেম পলিচিটো পুট কৰিছো না মই এতিয়া কোৱা নাই নহয় একজেক্ট যে ব্ৰিলিয়েণ্ট পলিচিটো পইণ্টছ পুট কৰিছো দুটাৰে ইফ পচিবল কৰা একদম মই সেইটোৱে দিছ ইজ এ গুড একজেক্টলি মই পলিচি সেইটোৱে কৈছোঁ ইটছ নট আ ফিজিবল পলিচি মোৰ হিচাপত কথাটো এই দিছ ইজ এ গুড পলিচি আৰু যদি মানে কাণ্ট্ৰি ৱাইজত তেহেঁতি সেনেকে কৰিব যদি পাৰিছে সেনেকুৱা আমি পলিচি যদি যদি ষ্টেট ৱাইজত অসমত আজি হ'লে প্ৰটেকশ্যনিষ্ট হয় কৰিব বিচাৰোঁ প্ৰজ্বল তেতিয়া এইটো আমি হেৰি সেইবোৰ কৰিব পাৰিম নকৰ যদি এইটো অসমত তুমি ক'ব বৰ্তমান ৰিট্ৰেক্ট এনেকুৱা নকৰ হ'লে হয় পাৰ্টিবৰটো তেতিয়াহ'লে পাৰ্টিবৰটো যোনটো মজা ছেমি দি আছে কণ্ডাক্টৰ অলপ জমনি বাই দ্য ৱে ডোণ্ট হেৰিটো লাইক বি বহাইছে টু বৰ্তমান চিৰিয়াছ এবাউট ছেমি দিছ ফাইট এডি কণ্ডাক্টৰ টু যোনটো ফাৰ্ষ্ট ইণ্ডাষ্ট্ৰি বৰ্তমান অসমত পাৰ্থিব আহিছে দুটাই মোৰ যোৰাবাটত লগৰে যোনটো আহিছে টাইপ বুলি ক'ম মই সেইটো সিহঁতে বনাবৰ কাৰণে জাগাই নাপালে হয় কাৰণ গুৱাহাটী ইজ অলৰেডি আই ইট ন ডাজ এডি নট টু হেভ দ্য ফাৰ্ষ্ট স্পেচ টু এনকম্পাছ আ ছেমি থ্ৰু কণ্ডাক্টৰ নাজমিন ইণ্ডাষ্ট্ৰি অৰ ছেমি কণ্ডাক্টৰ আৰু ফেক্টৰী পাৰ্থিৱটো মোৰ লগৰে হয় তুমি স্পেচিয়েল ইকনমিক ৰিজনবোৰ কেনেকে বনা হয় সেইটো চাবাচোন লগালগ অলৰেডি যোনটো চিটি আছে তাৰে বাউণ্ডেৰীত মাৰি তুমি নিদিয়েতো চাংঘাইৰ এক্সাম্পলটো দিলা যে তুমি কোৱাচোন ইণ্ডিয়াৰ ভিতৰত সেনেকুৱা ইকনমিক ৰিজন বৰ্তমান কোনটো ডেভেলপ হৈ আছে চাংঘাই ক'ৰ পৰা শিকালে মানে চাংঘাই সমান ছেম স্কেলত ইণ্ডিয়াততো চাংঘাই সমান ইমান ধনী নাজানো নহয় আছে নে নাই চাংঘাই কিয় আই আনি থিংক আছে ধাৰাবি নেকি নহয় ইণ্ডিয়াত এখন আছে গুজৰাটৰ ফালে গিফ্ট চিটি বুলি কয় এইটো গিফ্ট ধলেৰা চিটি কথা বুলি কৈছা নি আছে গিফ্ট চিটি ওৱান ধলেৰা ছেকেণ্ড ইজ দ্য ছেকেণ্ড ইটছ জাষ্ট আপকামিং বাট ইটছ নট মানে ফুল্লি মানে সিহঁতৰ গোটেই হেৰিটো এতিয়ালৈকে লে ডাউন হোৱা নাই বাট গিফ্ট চিটি বুলি এটা আছে য'ত ইণ্ডিয়াৰ মেইনলেণ্ড ইণ্ডিয়া আৰু এক্সটাৰ্নেল ইণ্ডিয়াৰ কমপ্লিটলি মানে তাহাঁতৰ নিজৰ ফৰেন পলিচি সেই পাৰ্টিকুলাৰ জেগাটোৰ কাৰণেই বেলেগ হয়
that is a completely separate topic. সেইটো বেলেগ বস্তু এতিয়া for I means সেইটো কৰিছে just because in order to attract investments into the country. বাট তুমি আমাৰ এইটো বৰ্তমান যোনটো হাতৰ টপিক আছে কি অসমৰ ভিতৰত আমি বেলেগ ফাইনেন্সিয়েল চেণ্টাৰ্ছ বনাই পিনে তাতে লিনিয়েঞ্চি কৰিব আৰু লিনিয়েঞ্চি ইন হোৱাট ফৰ্ম যে আমি সিহঁতৰ ওপৰত লেংগুৱেজ বেৰিয়াৰটো অলপ কমাই দিব লাগে কি সিহঁতে যদি নোখোজে তেতিয়াহ'লে ইটছ somewhat lenient that they are not mandatorily forced or enforced to speak the Assamese language. But সেই বস্তুটো মোৰ হিচাপত if you are saying that Assamese needs to be a part and parcel of each and every business or each and every person who comes to Assam, then it should be throughout each and every part. Guwahatiৰ যদি লাচিত নগৰত যদি কোনোবা এটা বাহিৰৰ মানুহ আহি পিনে যদি খালি নিজৰ তুমি বিজনেছ সেইটো ক'লে ছেট আপ মানে আকৌ কৰোঁতে তুমি আৰ্গিউ কৰিবা ন যে ফাইনেন্সিয়েল সেইটো প্ৰব্লেমটো আহি যায় কি ফাইনেন্সিয়েল প্ৰব্লেম যে যদি অসমীয়া এনফৰ্চ কৰি থাকিলে মানে আমি কানেক্ট হ'ব নোৱাৰিম 100% অসমীয়া এনফৰ্চ কৰিব লাগে বাট সেইটো কথা এনেকুৱা নহয় কি মানুহৰ মুখে মুখে যাই পিনে কয় কি তই অসমীয়া ক'বই লাগিব কালিলৈকে যদি এনি প্ৰচিডিংছ অসমত হোৱাৰ যদি এটা যদি লেংগুৱেজ যদি অসমীয়াত ইংলিছত যদি এটা মমেণ্টো ওলায় এটা যদি হিন্দীত ওলায় তেতিয়াহ'লে অসমীয়াটো ওলাব লাগিব কথাটো অ'কে অ'কে সেনেকুৱা অ'কে অ'কে কোৱানজো ভোট এটা কৰি দিয়া কিমান মানুহে পক্ষত আছে পলিচিটোৰ Okay. এগেইনষ্টত আছে পলিচিটো So সেইটো বেটাৰ feels like আমাৰ টপিকটো যোনটো গৈছে মানে এক চাইডৰ পৰা বেলেগ এটা চাইডলৈ পাই গ'ল বাট লেটছ লাইক ভোট অন দিছ অনলি বিকজ এইটো বহুত ইণ্টাৰেষ্টিং হয় চ' নৱনীতৰ পইণ্ট কি হয় হোৱাট ইজ ইয়ৰ ষ্টেণ্ড তোমাৰ এটা ক'বা এণ্ড হিয়াৰ ঘানীৰ মোৰ পলিচিটোৰ এগেইনষ্টত আছে মানে মোৰ পলিচিটো কাম নকৰিব অ'কে তোমাৰ পলিচিটো এবাৰ ষ্টেট কৰি দিয়া যাতে চবে এবাৰ শুনি লওক মোৰ পলিচিটো হয় যে টু প্ৰটেক্ট দ্য কালচাৰ আৰু ফাইনেন্সিয়েল যোনটো আছে সেইটো চলাই থাকিবলৈ কাৰণে উই শ্বুড হেভ লাইক স্পেচিয়েল ইকনমিক ৰিজনছ যোনটোত চিটিবোৰত থাকিব আৰু তাত মানে ডিফাৰেণ্ট পলিচি আৰু ৰুলছ থাকিব যোনটোত মানে এতিয়া ফৰ এক্সাম্পল অসমীয়া ইম্প'জ কৰাটো হওক বা হলিডেজ পৰা আদি কৰি ফেষ্টিভেল চেলিব্ৰেট কৰা পৰা আদি কৰি অলপ মানে ডিফাৰেণ্ট থাকিব অসমীয়া Okay. ইম্প'জ কৰাটো একবাৰ ইলাবৰেট কৰি দিয়া জাষ্ট মানে তুমি কেনেকে ভাবিছা কি এনেকুৱা হ'বলৈ কি লেটছ ৱৰ্কিং গুৱাহাটীত লেংগুৱেজটো এনেকুৱা মেইন ৱৰ্কিং লেংগুৱেজটো মানে তেহেঁতি যি ভাল পায় বা অসমীয়া শিকাটো ইমান ইম্পৰ্টেণ্ট নহ'ব বুজিছা মানে ইউ অনলি ফৰ ৱান্ট টু ডেট চে ৰিজন যে অসমত যদি লেটছে আহে কোনোবা এজনে গুৱাহাটীত যদি কিবা এটা বিজনেছ ছেট আপ কৰিব খোজে তেতিয়াহ'লে ইটছ নট মেণ্ডেটৰী ফৰ দেম টু লাৰ্ণ আছামিজ বাট ছেইম যদি কোম্পেনীটো যায় বৰপেটাত কালি কোম্পেনীটো যদি খুলিব খোজে ছেইম যদি তেতিয়াহ'লে কোম্পানীটো গুৱাহাটী আউটস্কাৰ্টছত কৰে স্পেচিয়েল একজেক্টলি ইকনমিক ৰিজনৰ আউটছাইডত হা হা তো তেতিয়া সিহঁতে অসমীয়া কৰিব লাগিব মানে তেতিয়া তেতিয়া সিহঁতে অসমীয়াটো যদি শিকিব লাগিব বৰপেটাত পিছতকে থাকিবলৈ বিচাৰে তেতিয়া অসমীয়া শিকাটো জৰুৰী হ'ব কিন্তু যদি পিছতকে গুৱাহাটীতে থাকাটো গোটেই ছেকেণ্ডাৰী জিন্দেগী কথা পিছতকে থাকাটো ছেকেণ্ডাৰী কথা বিজনেছ পাৰ্পজৰ কাৰণে যেতিয়া ছেট আপ হয় ইটছ নট পাৰ্মানেণ্ট এনিথিং ইজ নাথিং ইজ পাৰ্মানেণ্ট তুমি কোনো চেন্সত ক'ব নোৱাৰা কি আহি পিনে সিহঁতে বহিয়ে যাব বুলি ফাৰ্ষ্ট অফ অল সেইটো যেতিয়া তুমি ইনভাইট কৰি আছা থ্ৰু পলিচিজ ইকনমিক পলিচিজ যেতিয়া কৰি আছা বা তুমি যেতিয়া ইকনমিক ৰিজনছৰ পলিচি কৰি আছা তুমি এইটো ক'ব নোৱাৰা কি সিহঁতে আহি ইয়াতে বহিয়ে যাব ফাৰ্ষ্ট অফ অল ছেকেণ্ড অফ অল তোমাৰ মেইন বেছ য়েছ য়েছ লাইনটো এইটো আছামিজ হয় শিকাটো অলপ ইম্পৰ্টেণ্ট হৈ যায় অ'কে ঠিকে আছে মই বুজি পালোঁ মানে গুৱাহাটীত আহিলে মানুহ ইটছ নট মেণ্ডেটৰী গুৱাহাটী ডিব্ৰুগড় যোৰহাটত ইটছ নট মেণ্ডেটৰী বাট স্পেচিয়েল আদাৰ দেন ইকনমিক ডেট ৰিজন যোনবোৰ থাকিব একজেক্টলি মানে সেনেকুৱা আৰু যোনকেইটা মেইন ৰিজনছ বৰ্তমান ডেভেলপিং চিটিজ হয় মই সেইটাৰ নামে কৈছোঁ তাৰ বাহিৰে যোনকেইটা আছে ইউ থিংক ডেট তাতে অসমীয়া কোৱাইজ শ্বুড বি নেচেচাৰী বাট মেইন যোনবিলাক চিটিজ আছে অসমৰ বৰ্তমান বা যোনবিলাক টু বি ইকনমিক ৰিজনছ আছে তাতে অসমীয়া ইজ নট নেচেচাৰী ডেটছ ইয়ৰ পইণ্ট ৰাইট অ'কে অ'কে লিনিয়ান তোমালোক পলিচি দুটাই এগ্ৰী কৰি আছা সেই পইণ্টটো মানে নহয় এগ্ৰী কাৰণে কৰা নাই মই আই এম কমপ্লিটলি অপ'জিং মানে এইটো একো হ'ব চেন্স নালাগে মানে মই ভোটিং চ' ওৱান অফ ইউ মানে ঘানীয়ে কৈ আছে যে উই শ্বুড হেভ স্পেচিয়েল ইকনমিক ৰিজনছ তেনেকুৱা মেজৰ হাবছ চিটিজবোৰ মানে ডিব্ৰুগড় য়েছ য়েছ যোৰহাট গুৱাহাটীৰ নিচিনা ভাৰ্চেছ নৱনীতে কৈ আছে যে ইট ইজ নট নেচেচাৰী বিকজ ইট ইজ এ ফ্ৰী ৱৰ্ল্ড ঠিক আছে আমাৰ ইয়াতে এনেকুৱা ইম্পজিশ্যনছ কৰিব নোৱাৰে কোনোবা যদি বাহিৰৰ পৰা আহি আছে চ' আই ন জাষ্ট এক ছেকেণ্ড কোৱানছো ইটছ নট আ ফ্ৰী ৱৰ্ল্ড মই সেইটো কোৱা নাই দেই সেইটো বহুত ভুল কোটেশ্যন হয় কোৱা মই কৈ আছোঁ কি ইফ দেৰ ইজ আ পলিচি ইট শ্বুড বি ইকুইভেলেণ্ট থ্ৰু আউট দ্য এণ্টায়াৰ লেণ্ড অফ আছাম অ'কে যদি গুৱাহাটীত আহিছে ছেম পলিচি যদি কালিলৈকে বাক্সাত গৈ আছে হাইলাকান্দিত গৈ আছে ছেম পলিচি ইট ডাজ নট মেটাৰ কি তুমি ক'ত আছা অসমত ফাৰ্ষ্ট অফ অল মই কৈ আছোঁ কি ইউ শ্বুড নট এতিয়া যেনেকৈ কৈ আছে কি মানুহৰ মুখত যাই পিনে কোৱা কি অসমীয়াত ক'বই লাগিব বা অসমত নক'লে নহ'ব সেইটো নহয় নিজৰটোও ৰাখা বাট মেণ্ডেট এটা হাৰিব লাগে কি লেটছ চে ইফ ইউ আৰ ডুইং এনি কাইণ্ড অফ প্ৰচিডিংছ ইন দ্য ষ্টেট দেৰ শ্বুড বি আ মমেণ্ট ডেট ইজ
issued in the Assamese language as well. চব বস্তুৰ লগতে অসমীয়াটোও থাকিব লাগিব লগতে। You carry on with your own life, but you need to encompass our lifestyle into yours as well if you are to settle in Assam. কথাটো সেয়ে। অ'কে ভাৰ্চেছ ঘানিয়ে এইটো কেনেকৈ অপ'জ কৰিলে? মই কৈছোঁ যে কালচাৰটো প্ৰিজাৰ্ভ কৰি থ'বলৈ আৰু ইকনমিটো চলাই থ'ব লাগে। এনেকৈ সৰু সৰু ইকনমিক ৰিজন বনাম য'ত মানে অলপ লিনিয়েণ্ট লছ থাকিব, লিনিয়েণ্ট ইমিগ্ৰেশ্যন পলিচি থাকিব, লিনিয়েণ্ট ভেকেশ্যনছ থাকিব। তেওঁলোকে বাহিৰৰ পৰা মানুহ আহিলে তাত ছট পূজা পাতিব পাৰিব, দুৰ্গা পূজাও পাতিব পাৰিব, তাত বন্ধও দিব এনেকুৱা নিচিনা। খালি আউটস্কাৰ্টছত সেইবোৰ নিদিয়ে, সেইবোৰ তাত মানে জাষ্ট অসমীয়াটো চলিব, বিহুত বন্ধ দিব সেনেকুৱা নিচিনা পলিচি। গাইজ ইজ ইট মি নে আই ফিল লাইক তোমালোকৰ কথাবোৰৰ অলপ চিমিলাৰিটিজ মই পাই আছোঁ চামহাও। লাইক তোমালোকে দুটাই কৈ আছা যে দেৰ শ্বুড বি লাইক অসমীয়াটো মানে এটা The পইণ্ট main মানে difference to এটা জাগাতে আছে। এটা জাগাতে মেইন মেইন কথাটো ডিফাৰেঞ্চটো হৈছে সেই তাৰ স্পেচিফিক ৰিজন লৈ আছে। অ'কে ঘানিয়ে কোৱা হিচাপত কথাটো হৈছে কি অসমত যদি গুৱাহাটীত আহা, ডিব্ৰুগড়ত আহা, যোৰহাটত আহা, ইটছ নট মেণ্ডেটৰী তুমি নিজৰ হিচাপত চলি থাকা। অসমীয়া কোৱা নোকোৱা ডাজন্ট মেটাৰ। মই একদম ব্লেটেণ্টলি পুট কৰি আছোঁ। বাট ইফ সেই চেণ্টাৰকেইটাৰ বাহিৰত যোৱা দেন ইট ইজ মেণ্ডেটৰী ফৰ ইউ। যেনেকৈ মহাৰাষ্ট্ৰ আৰু কৰ্ণাটকাত হৈছে কানাডা মে বলে, মাৰাঠী মে বলে, সেই বস্তুটো আমি গুৱাহাটী আৰু ডিব্ৰুগড় আৰু যোৰহাটৰ বাহিৰত কৰিম। কিন্তু গুৱাহাটী, যোৰহাট আৰু ডিব্ৰুগড়ৰ ভিতৰত সেইটো নাই, এইটো যি কৰা কৰি থাক। মানে কথাটো এনেকুৱা। মানে ইন শ্বৰ্ট মানে দ্য প্ৰপ'জেল ইজ টু ক্ৰিয়েট মানে চেণ্টাৰ্ছ ইনচাইড আছাম য'ত আছামৰ যোনটো নেশ্যনেলিষ্ট বা ষ্টেটিষ্ট পলিচিজ যোনবিলাক আছে সেইটো এপ্লিকেবল নহয়। কথাটো সেয়ে তাৰ কথাটো সেইটো মই সেইটো কমপ্লিটলি অপ'জ কৰি আছোঁ। মই কৈ আছোঁ কি যদি পলিচি এটাই হ'ব লাগে, ওৱান লেণ্ড, ওৱান ষ্টেট, ওৱান পলিচি। কথাটো সেয়ে। অ'কে চ' হাউ মেনি অফ ইউ থিংক যে স্পেচিয়েল ইকনমিক ৰিজনছ থাকিব লাগে ভাৰ্চেছ হাউ মেনি অফ ইউ থিংক যে এটা পলিচিয়ে থাকিব লাগে, তাৰ আণ্ডাৰত চব জেগাত সেইটো এপ্লিকেবল হয়? ঠিক আছে। চ' ইয়াতে যদি তোমালোকে ক'ব বিচাৰা বা তুমি চেটতো লিখিব পাৰা, বিকজ চেটৰ মানুহবোৰ বহুত এনগেজ হৈ আছিলে। চ' আইড চে ডিবেটৰ টপিকটো কি ভাই এবাৰ ক'বাচোন ফটককৈ। ডিবেটৰ টপিকটো এইটো আছিলে যে যদি অৰিজিনেলি টপিকটো বেলেগ আছিলে, বাট ৰাইট নাও ইট হেজ সেইটোতো গম পাইছোঁ, অৰিজিনেলি বেলেগ এটা আছিলে। অৰিজিনেলি টপিকটো এনেকুৱা আছিলে যে ডাজ লেংগুৱেজ লাইক এফেক্ট আছ, এফেক্ট মানে আমাৰ কালচাৰটো এফেক্ট কৰে নেকি যদি বাহিৰা মানুহ আহি নিজৰ লেংগুৱেজতে ইয়াতে কৈ থাকে, নে আমি সিহঁতক ইম্প'জ কৰিব লাগে অলপমান, যে এনকাৰেজ কৰিব লাগে যে আছামিজটো ক'বই লাগিব? ইজ দেট নেচেচাৰী? ইম্পজিশ্যনটো ইজ নট লাইক দ্য পাৰ্মানেণ্ট চলিউশ্যন। সেইটো দি লাইক ইহঁতে উল্টাই অপ'জে কৰিব ইম্প'জ যদি আমি কৰিব যাওঁ। চ' লাইক ক'তোতো কৰিবতো কোনেও চোৱা নাই ন ইম্প'জ। চ' ৰাইট নাও উই হেভ কাম টু আ কনক্লুজন, ঠিক আছে, যে Actually, I have a different opinion. So মানে এতিয়া ফৰ এক্সাম্পল মানে ফেঞ্চি বজাৰত যদি এতিয়া কিবা দোকান এখন আছে, suppose he is new to this area, ফেঞ্চিত, তো সি যদি if he wants to sell to Assamese people, মানে তো তাৰ কাৰণে বেটাৰ কি হ'ব যে অসমীয়াটো শিকি লওক ন। যদি কোনোবা যদি এনেকুৱা মানুহে যদি ব্যৱসায় কৰিব আহিছে আমাৰ অসমত অসমীয়া চেলছমেন হোৱা, একজেক্টলি, তো মানে সিহঁতি তেতিয়া অসমীয়াত যদি মানে কথা নাপাতে তেনেহ'লে সিহঁতে অসমীয়া মানুহক বেচিবই নোৱাৰিব ন। তো ইটছ বেটাৰ ফৰ দেম অনলি ন, যে অসমীয়াটো শিকি লওক সিহঁতৰ। তো যাৰ ইণ্টাৰেষ্ট আছে, যাৰ এনেকুৱা লাগে যে মানে নাই মোৰ বিজনেছটো বেয়া হৈ যাব যদি মই অসমীয়া নিশিকোঁ, দে উইল লাৰ্ণ। মানে ইম্প'জ কৰা পইণ্টটো মানে কেনেকুৱা টাইপ হৈ যাব, ইটছ অট'ক্ৰেটিক। লাইক ইউ কাণ্ট ইম্প'জ প্ৰটেকশ্যনিষ্ট কেনেকৈ হ'ব যে তোমাৰ এক্সামবিলাকত ছাপ'জ কিবা গভৰ্ণমেণ্ট পষ্ট ওলাইছে, তাতে তোমাৰ ক্লাছ 10লৈকে বা ক্লাছ 12লৈকে ইউ হেভ টু ন' আছামিজ, মানে তোমাৰ ছাবজেক্ট থাকিব লাগিব আছামিজ, মানে তুমি জানা অসমীয়া, তুমি নিজৰ নামটো লিখিব পাৰা। সেই বেছিক টেষ্টটো থাকিলে মানে এনেকুৱা হ'ল যে মানে তুমি মানে একচুৱেলি মানে বাহিৰৰ পৰা আহি পিনে ইয়াতে চাকৰি লৈ ল'ব নোৱাৰা আৰু আনলেছ ইউ হেভ আছামিজ এজ ইয়ৰ ছাবজেক্ট। একজেক্টলি। এতিয়া যদি সিহঁতে নিজৰ যদি উইচৰ হিচাপত যদি অসমীয়া কৰিছে, ইটছ ৱেল এণ্ড গুড, বাট if you are trying to protect our culture, then we need to say something or do something that is mandatorily for them. এটা mandate ওলাব লাগিব ফৰ মানে জাষ্ট ছেইং দেট এতিয়া বৰ্তমান যোনবিলাক মানুহে মেক্সিমাম মানুহে কৈ আছে কি আমি অকল অসমীয়া ক'ব লাগিব, অসমীয়া মানে গুৱাহাটীত আছোঁ বা অসমত যদি আছোঁ অসমীয়া ক'ব লাগিব, সিহঁতৰ চাগে নিয়েৰলি 60-70% মানুহৰ চাগে ক্লাছ 10ত ইলেক্টিভ যোনটো লেংগুৱেজ ছাবজেক্ট সেইটোৱে অসমীয়া নাছিলে, হিন্দী বা সংস্কৃত লৈ পিনে পাছ কৰিছে। কথা কাৰণে কৈছোঁ মই। So it's not something that you impose. It's something that you enforce. কি আমি এই বস্তুটো এনেকে কৰিব লাগিব, এটা মেণ্ডেট থাকে।
ফৰ It's not এক্সাম্পল something. ছাপ'জ এটা কথা কৈছোঁ, ছাপ'জ কোনোবা এটা মানে এনি বেংকৰ কথা ধৰি লোৱা, মানে বেংকত যে এইবিলাক পষ্টবিলাক ওলাই যায়, এতিয়া এনেকুৱা হয় যে বাহিৰত কোনোবা এক্সাম দিছে, ছাপ'জ ৱেষ্ট বেংগলৰ পৰা কোনোবা এটা এক্সাম দিছে, বেংকৰ এক্সাম দিছে, এণ্ড নাও হি ইজ বিং পষ্টেড ইন আ কাষ্টমাৰ ৰিলেশ্যনশ্বিপ লাইক পষ্ট ইনচাইড আছাম, এণ্ড হি ছাপ'জ অসমীয়া নাজানে, ত' হাউ উইল হি লাইক ইণ্টাৰেক্ট উইথ দ্য কাষ্টমাৰ্ছ, ছাপ'জ পাঞ্জাৱ নেশ্যনেল বেংকতে হওক বা মানে য'তে হওক, ত' তেনেকুৱা এটা পোষ্টত এনেকুৱা মানুহ আহিব নালাগে যোনে অসমীয়া নাজানে, নহয় নীতিন নহয়। Correct. হয় নাই? 100%. তো তেনেকুৱা এটা পোষ্টৰ কাৰণে আমাৰ মানুহ হায়াৰ কৰক, যে কাষ্টমাৰ ৰিলেশ্যনশ্বিপ হেৰিত মানে যোনকেইটা ব্ৰাঞ্চ আমাৰ ষ্টেটৰ ভিতৰত আছে, তো ষ্টেটৰ ভিতৰত থকা ব্ৰাঞ্চবিলাকত চব ষ্টেট লেংগুৱেজ স্পিকিং পিপলবোৰ থাকিব লাগে আৰু। You need to prioritize the Assamese people to conserve the Assamese language. কথাটো সেইটোৱে mainly. মানে লাইক স্পেচিয়েলি এনেকুৱা টাইপ পোষ্ট বা এনেকুৱা টাইপ কাম যোনবিলাকত Front মানে desk. ডাইৰেক্ট ইণ্টাৰেকশ্যন হয়, ফ্ৰণ্ট ডেস্ক। বুজিছোঁ। অ'কে, তো ঘানীৰ যদি একো ইয়াৰ ওপৰত পইণ্ট নাই, দেন উই কেন ষ্টাৰ্ট দ্য ভোটিং, মানে যোনটো ভাৰ্ডিক উলিয়াব লাগে আমি এতিয়া। মই এবাৰ কৈ দিছোঁ, ঠিক আছে? চ' যদি ভোট দিব আছে, তোমালোকে ষ্ট্ৰীমত আছা নাই এতিয়া কাৰেণ্টলি, এইটো কোৱাচোন, ইয়াতে যিমান মানুহ আছা। আছা ন? চ' যোনে ষ্ট্ৰীমত নাই, দে কেন জাষ্ট অ'পেন দেয়াৰ মাইকছ এণ্ড মোক ক'ব পাৰে, ঠিক আছে? ইফ ইউ আৰ উইথ দ্য পলিচি ডেট দেৰ শ্বুড বি স্পেচিফিক ইকনমিক ৰিজনছ য'ত মানুহে মানে দেৰ শ্বুড বি দিজ লিনিয়েণ্ট লজ, য'ত অসমীয়াটো মানে ইমান নেচেচাৰী নহয় মানে, ঠিক আছে? টু দে কেন ডু দেয়াৰ অ'ন থিংছ, সিহঁতে নিজৰ যি কালচাৰ চেলিব্ৰেট কৰিব লাগে, ফেষ্টিভেলছ, দেয়াৰ অ'ন লেংগুৱেজ, দে কেন মেইনটেইন, দেৰ ইজ ন' এনফৰ্চিং, ন' ইম্পজিশ্যন, নাথিং। অনলি বাহিৰা যোনটো মানে আউটস্কাৰ্টছ, অলপমান ডেভেলপিং এৰিয়াছ, তাতে যদি গৈছে, কিবা ছেট আপ কৰিছে বিজনেছ, পাৰ্মানেণ্ট ষ্টে এণ্ড অল, তেতিয়া দেৰ শ্বুড বি some kind of imposition and encouragement যে এইটো অসমীয়া লেংগুৱেজটো অলপমান আমাৰ নিচিনা, আমাৰ লাইফষ্টাইলটো এইটো অলপ শিকিব লাগে, অলপ জানিব লাগে, ইফ ইউ ৱান্ট টু ষ্টে হিয়াৰ। ত' দেট ইজ ওৱান ৱে, দেট ইজ ওৱান মোশ্যন, ঠিক আছে? হোপ আই এম ছেয়িং কাৰেক্ট, মই ডিবেটৰ এক্সপাৰ্ট নহয়। MUU যোনে আছিলে কৈ দিবা যদি মই কিবা ভুল কৈ আছোঁ। ইয়াৰ আগেইনষ্টত যি আছে, দেট ইজ আ ডিফাৰেণ্ট মানে ডিফাৰেণ্ট ৱে টু লুক এট ইট, আ ডিফাৰেণ্ট অপিনিয়ন, দেট এটা ষ্টেট পলিচি থাকিব লাগে য'ত মানে there is enforcement of specific there is an enforcement of a specific policy যিহে মানে regardless of the area তোমালোকে আছামিজ লেংগুৱেজটো অলপমান এটা certain level শিকিব লাগিব in order to do business and in order to stay in this land, ঠিক আছে? So if you believe if you want to go with the first option, then you just say one, just press one there, and if you are against it and তোমালোকে second option to prefer কৰা বেছিকৈ, then you press 2 and we'll count after that, ঠিক আছে? Okay, যদি কোনোবা বুজি পোৱা নাই then I'll explain again. চেটত yes বা no এনেকে পোল এটা বনাব পাৰি ন, এইটো দি দিয়া। yes no কে পোল বনালে I think okay, first repeat কৰিব লাগিব, okay, 1 second. So hopefully I'm saying this correctly, ঠিক আছে? Since বাহিৰৰ পৰা মানুহ আহিব, ইয়াতে বিজনেছ কৰিব, ইয়াতে থাকিব, so there are 2 solutions that are provided, ঠিক আছে? ফাৰ্ষ্ট, আনিৰুদ্ধ তুমি পোল বনাব নোৱাৰা ন? অ'কে, মই বনাম, ঠিক আছে? চ' ফাৰ্ষ্ট চলিউশ্যনটো হৈছে যে দেৰ উইল বি স্পেচিফিক ইকনমিক ৰিজনছ যোনবোৰ মেইনলি ডাঙৰ চিটিজবোৰ হ'ব, যেনেকুৱা গুৱাহাটী, ডিব্ৰুগড়, যোৰহাট, এনেকুৱা টাইপৰ, ঠিক আছে? দ্য মেজৰ হাবছ ইন আছাম। তাতে তোমালোকে যদি আহিছা বাহিৰৰ পৰা, কোনোবাই ডিফাৰেণ্ট কালচাৰ, ডিফাৰেণ্ট ষ্টেটৰ পৰা আহিছে মানুহ, সিহঁতে অসমীয়া ক'ব লাগিব, আমাৰ কালচাৰটো মানে সিহঁতে ল'ব লাগিব, অলপমান ইনফ্লুৱেঞ্চ সিহঁতক আমি কৰিব একো দৰকাৰ নাই। দে কেন বি ইট উইল বি লিনিয়েণ্ট, চ' দে কেন ডু হোৱাট এভাৰ দে ৱান্ট, নিজৰ ফেষ্টিভেলছবোৰ মানে চেলিব্ৰেট কৰি থাকিব পাৰে, দে ডণ্ট হেভ টু লাৰ্ণ আছামিজ এণ্ড অল, ঠিক আছে? দ'জ উইল বি দ্য বিগ ৰিজনছ ইন আছাম। যদি সিহঁতে আউটস্কাৰ্টছত যায়, ডেভেলপিং এৰিয়াছবোৰত, ঠিক আছে? গাঁও এৰিয়া এনেকুৱা টাইপ অলপমান, বাট মিড চিটি, নট লাইক tier 2 চিটি, সিহঁতে তাতে গৈ মেলি অলপমান শিকিব লাগিব আছামিজ লেংগুৱেজটো, অলপমান কালচাৰটো শিকিব লাগিব, দেন দে কেন ষ্টে দেয়াৰ। সেইটো ফাৰ্ষ্ট অপশ্যনটো, ঠিক আছে? ছেকেণ্ড অপশ্যনটো হৈছে যে দেৰ ডাজ নট নিড টু বি এনি স্পেচিফিক ইকনমিক ৰিজন, ইনষ্টেড উই কেন এনফৰ্চ এ পলিচি থ্ৰু আউট আছাম, ৰিগাৰ্ডলেছ অফ এনি প্লেচ in the state, ঠিক আছে? That you have to learn a bit of Assamese, a bit of our culture, only then you can do these businesses,
you can stay here. Etu basic. ঠিক আছে, basic weight মই বুজাই দিছোঁ, simple weight. So if you want to not only then, but কথাটো হৈছে কি if you want to proceed with your business, then you need to encompass Assamese into it I think as আমি well. ইয়াতে এৰি দিব লাগে নি এইটো Okay. ভোটিং কাৰণে কন্টিনিউ কৰোঁ okay. ভোটিঙৰ So কাৰণে yes, কন্টিনিউ yes. কৰিবৰ কাৰণে নহ'লে আমি নিজৰ কন্টিনিউ এনেকে এক্সপ্লেইনে কৰি থাকিম আৰু কেতিয়াও শেষে নহ'ব I'll give two options, ঠিক আছে? তাৰপিছত 12টা বাজি যাব, তাৰপিছত কোৱানজো ভাত বনাব যাব। Yes, exactly. যদি মোৰ string আছে গম পাবা সেইটো বস্তুটো। Let's start a মই poll, ঠিক নাচাওঁ আছে? কিন্তু গম পাই যাওঁ আৰু কিবাকে। Pollটো বাই দিছোঁ। দ্য ৱে নৱনীত তোমাৰ পইণ্ট কেইটা ভাল আছিলে দেই Can I নৱনীত edit? তুমি কি সিং নে কি? সিং নে নহয় অসমীয়া দাস দেৱ দাস নৱনীত কোনটো অসমীয়াৰ নাম হে? কি কথা কোৱা? আনকমন এইবিলাক বস্তু আৰু বাবে তোমাৰ প্ৰফাইলটো চাওঁ ৰ'বা। Hopefully তোমালোকে pollটো দেখিছা, ঠিক আছে? Option 1 1-2 বুলি মই দিছে। আকৌ এবাৰ কৈ দিছোঁ, option 1 is specific economic regions থকা option 2 and option 2 is that a state policy throughout Assam, ঠিক আছে? Which is the better option here? মই যদি personally ভাবোঁ, I don't have an opinion here, ঠিক আছে? I think তোমালোক দুটাই বহুত ভাল ভাল opinions দিছে ইয়াতে। ঐ মই আকৌ এবাৰ এইটো মানে মই লাইক আই এম জাষ্ট আস্কিং ফৰ এইটো ঠিকেই হ'ব কাৰণে স্পেচিফিক ইকনমিক জোনছ থাকিলে লাইক এটা জোনত সিহঁতে চেলিব্ৰেট কৰিব পাৰিব, বাট ইন দ্য আদাৰ জোন সিহঁতে নোৱাৰে সেইটো। সেই নোৱাৰে নহয় তেহেঁতক মানে এতিয়া অফিচিয়েল হলিডে নিদিওঁ অফিচিয়েলি মানে তেনেকে নহ'ব, লাইক সিহঁতৰ কাৰণে ৰুলছবোৰ অলপমান বেণ্ড হ'ব। পলিচিবোৰ এনেকুৱা থাকিব অ'কে, অফিচিয়েল এণ্ড হলিডে নাই অপশ্যন টু যোনটো আছে ষ্টেট পলিচি থ্ৰু আউট আছাম, সেইটোত হ'ব যে কি বুলি কয় অসমত বেপাৰ বাণিজ্য বা যিও কৰে সেইটোৰ কাৰণে এটা লাইক বেচিক অসমীয়া কালচাৰটো লৈ কিনে অকণমান মানে এটা নলেজ এটা থাকিব লাগিব। এক্সেক্টলি যেনেকে খালি ফৰ no এক্সাম্পল no জাৰ্মানীত যদি মানুহে পঢ়িব যায় তেতিয়াহ'লে জাৰ্মান লেংগুৱেজ লেভেল 1 লেভেল 2 দি পিনে যাব লাগে জাৰ্মানী ইজ এ কাণ্ট্ৰি ন ব্ৰ? নহয় আৰে ইটছ নট এবাউট দ্য কাণ্ট্ৰি অৰ ষ্টেট, মই কৈছোঁ জাগাটোৰ কাৰণে ফৰ অ'কে এক্সাম্পল অ'কে, এতিয়া ইউ আৰ তাতে টকিং যদি এবাউট দ্য যায় প্লেচ লাইক অল ইন অল জেগাটো। মানে তাতে গৈ পিনে why is it necessary for you to learn German so that you can encompass the language in your day to day works? তুমি ইংলিছতো কৰা, তুমি নিজৰ এটা লেংগুৱেজতো সৰু কৰা। ডাউট হা নৱনীত তো সেই ছট পূজা পৰা আদি কৰি সেইবোৰ বন্ধবোৰ গোটেই হোল নাই আছামত ছেকেণ্ড বন্ধ পলিচি দিয়া নহয়, হ'ব নে নিদিয়া হ'ব বন্ধটো নহয় মোৰ হিচাপততো কালচাৰ বন্ধ, কালচাৰেল ব্ৰেক আনাটো ইটছ নট লজিকেল এট অল। ইফ তাতে মানুহ আছে, ইফ ইট ইজ ইন এ ছিগনিফিকেণ্ট নাম্বাৰ ডেট কেন মানে এটা ৱৰ্ক ফ'ৰ্চৰ অসমৰ যোনটো ৱৰ্ক ফ'ৰ্চ তো আছে মানে যদি ডেম'গ্ৰাফিকটো চেঞ্জ হয় তেতিয়া বন্ধটো দিয়া হ'ব তো আমি লাইক মানুহখিনিয়ে লাইক পাঞ্জাৱীখিনিৰ কাৰণে এটা ৰিজন থাকিব তেনেকুৱা টাইপ কথা কৈছে নেকি? নহয় মই কৈছোঁ কি লেটছ চে এতিয়া বৰ্তমান চেঞ্জ হয় তেতিয়া বন্ধ দিয়া হ'ব যদি গোটেই অসমত মানে বহুত ডেমোগ্ৰাফিটো চেঞ্জ হয় মানে য়েছ ইন দ্য Only কথাটো the হৈছে কি CCP যদি can অসমত realistically implement any এনেকুৱা of the two এতিয়া options. যেনেকে ফৰ Chinese এক্সাম্পল communist. বিহাৰী মানুহ বা যোনে ছট পূজা পালন কৰে, Hi. নট এক্সেক্টলি বিহাৰী বুলি নকওঁ মই, যোনে ছট পূজা মানে, এইটো দুৰ্গা পূজা CCP মানা কৰিছে। অকল বেংগলী নহয় আমিও মানো, যোনে এতিয়া Oh, বিহাৰৰ bye. যোনটো Chat পাৰ্টিকুলাৰ is ফেষ্টিভেল আছে self-reviewing ছট this পূজাটো video যোনে আৰু মানে, তেওঁলোক বাঢ়ি গ'লে অসমত তেতিয়া Mehul বন্ধ Chakra. দিয়া হ'ব এতিয়া বৰ্তমান হৈ আছে কাৰণে Oh, yes, even সেইটো new. বন্ধ দিব লাগে Hi. কাৰণ they আচ্ছা need to আচ্ছা okay, celebrate the গম festival. পালোঁ তোমাৰ Bye, মোৰ audience-টো বহুত intellectual আছে, মই মোৰ গম পালোঁ। পলিচিটোত সেইটো নহ'ব বাহিৰৰ ৰিজনটোত Damn. এণ্ড চবে ৰিচেণ্টলি যোনটো politically very, এইটো very ডিমা হাছাও ফালে যে educated everyone হৈছিলে, is. লাইক ডেনিয়েল লাংথাচাও যে আছিলে কেছটোত অকণমান সেইটো লৈ অকণমান কথা আছে নেকি? নহয় বে তুমি ভোটিংটো কমপ্লিট কৰা নহ'লে আকৌ ফচি যাম কথাত ভোটিং বাই অপশ্যন এটা লাগিছিল বাই দুইটা অপশ্যনে মোক ভাল লগা নাই, নোটা এটা লাগিছিল। কোনে কৈছে এইটো? নটা দিয়া বে নটা এটা আয়ানে দিয়া কৈছে নেকি? ৰিষ্টাৰ্ট কৰি দিয়া নাই এতিয়া আৰু মই আৰু বহুত আকৌ চৰ্চা কৰিব লাগিব ইয়াৰ ওপৰত, আলোচনা কৰি থাকিব লাগিবগৈ। ইট ফিলছ লাইক আফটাৰ 13 ভোটছ 13 ভোটছ হৈ গৈছে। ইজ দেট অল? চবে ভোট কৰিলে জানো 13 ভোটছ? এণ্ড ইটছ ভেৰি ক্ল'জ ইটছ একচুৱেলি ভেৰি ক্ল'জ, একচুৱেলি চিমিলাৰ অনলি। চেম্পল চাইজটো আচলতে ইমান ডাঙৰ মই নহয় এটা ভোট সেইকাৰণে দি ভোটটো কিনে এনেকৈ হয় 50-50 কৰি দিলোঁ। একচুৱেলি 14 ভোটছ আছে এণ্ড 50% আহিছে ইয়াতে। বাট Yes, মই চিন্স 50 কৰি দিলোঁ, বাট দেখিছা? আইহানে সেইটো উইথাউট হেৰি কৰিছে বিকজ তাৰ এটা অপশ্যন ভাল লগা নাছিলে। চ' বিফৰ ভাল লগা নাছিল, বাট লাইক প্ৰিফাৰেঞ্চ বুলি এটা থাকে ন। নাই মানে চ' লাইক -3 ইজ গ্ৰেটাৰ দেন -6। উইথাউট দেট মানে যদি অপশ্যন 3 দিয়া হ'লে দ্য উইনাৰ উড হেভ বিন দ্য অপশ্যন 2 হিয়াৰ। অপশ্যন 2ৰ শ্লাইটলি মেজৰিটি আছিলে 54% মানে ইনচেইন বে। এতিয়া আকৌ অপশ্যন 1ত কোনোবা দি আছেগে। চ' উই কেন চে ইটছ 50-50 নাও। But we'll go by the poll
And it feels like 53% is for option 1, which is special economic regions instead of state policy. Me personally, I would have agreed on a state policy 100%. That is more cleaner, I feel like. It is not very difficult also. I mean, Germany গৈ যদি আমি আগতে জাৰ্মান শিকি ল'ব লগা হয়, জাপান যোৱা আগতো আই গেছ অলপ আছে নেকি, জাপানতো Yes, yes, শিকিব জাপানত লাগে। লাগে। Similarly, our state is also very big, so kind of it is possible মানে। সৰু এটা ৰিজনিং এটা দিছোঁ মই, এইটো পলিচি মানে জাৰ্মানীৰ পৰা আদি কৰি সেইখিনি ফ'ল' নকৰিলোঁ বিকজ সেইবোৰ কাণ্ট্ৰিত এতিয়া ইমিগ্ৰেশ্যন ক্ৰাইচিছ চলি আছে। কনজো মই এটা কথা কওঁ, লাষ্ট এটা কথা এইটোৱে মই প্ৰব্লেম হৈ যাব পাৰে বুলি মোৰ quick কে। ভয় লাগিছে মানে অসমত, সেইকাৰণে মই এই তোমাৰ পলিচিত আৱাজটো দিছোঁ। কম আহিছে হা, নৱনীত সিং, নৱনীত অনলি নৱনীত, okay. মানে কথাটো হৈছে এতিয়া লেটছ চে ফৰ এক্সাম্পল মানে এটাই কথা ক'ম হা, ইয়াতে বস্তুটো হ'ল এতিয়া যদি মেইনলেণ্ড ইণ্ডিয়াত আদাৰ দেন নৰ্থ ইষ্ট বা মেজৰিটি অফ দ্য পাৰ্ট যোনবিলাক ইগনৰেণ্ট ইণ্ডিয়ানছ বুলি ক'ম আৰু যোনবিলাক মেজৰিটি অফ দ্য পপুলেশ্যন, তাহাঁতক যদি তুমি যাই পিনে সোধা কি অসমৰ কেপিটেল কি, সিহঁতে দিছপুৰ বুলি নকয়, সিহঁতে গুৱাহাটী বুলি কয় ফৰ এক্সাম্পল হা। তো এতিয়া সেই মানুহকেইটাই যেতিয়া গম পাব কি যোনটো দ্য কেপিটেল অফ দ্য ষ্টেটত এনেকুৱা একো পলিচি নাই ৱেৰ ইট ইজ ইম্পৰ্টেণ্ট অৰ necessary for us to learn the Assamese language because of this economic center and lenient policy thingy, তেতিয়াহ'লে সিহঁতে কেতিয়াও বেলেগ জাগাত অসমৰ বেলেগ জাগাত বাস কৰিবৰ কাৰণে যে অসমীয়াটো শিকিব সেইটো ষ্টেপৰলৈকে নাযাবই। কালিলৈকে যদি কোনোবা এজন বাহিৰৰ মানুহ গুজৰাটী এটা আহি পিনে যদি অসমত যদি থাকিব খোজে, লেটছ চে থাকিব খোজে, তেতিয়াহ'লে সিহঁতে ফাৰ্ষ্টতে এনেকুৱাই জাগাবিলাক ল'ব which is acknowledged or which is known by the other মানে people or majority of the people of India, which is Guwahati, Dibrugarh, Jorhat, maybe. কাৰণ সিহঁতে ভাবে কি অসমৰ কেপিটেলে গুৱাহাটী, কথা কাৰণে কৈছে, এতিয়া দিছপুৰ বুলি কিবা এটা জাগা যে এক্সিষ্ট কৰে এইটো নাজানে। নৱনীত, মই ক'ব বিচাৰিম দিছপুৰ হয়, কিন্তু দিছপুৰ লাইক বহুত টাইম আগতে দিছপুৰটো মানে বহুত ডাঙৰ টাইপ লাগিছে, বিকজ তুমি চাবা আগৰ পুৰণা ঘৰবিলাক যে আছিলে তালৈ সোমাই যোৱা ৰাস্তাবোৰ সৰু আছিল, বিকজ গাড়ীবোৰ তেতিয়া অহা নাছিলে। তো ছেম ৱে দিছপুৰ এণ্ড গুৱাহাটী নাও লাইক বহুতখিনি মিলি গৈছে, বিকজ গুৱাহাটী ইজ দ্য মেজৰ চিটি ইন আছাম, ৰাইট? তো মানুহৰ কাৰণে য়েছ, তো এতিয়া দিল্লী হা, দিল্লীটো মানুহৰ কাৰণে দিল্লীটো কেপিটেল নে নিউ দিল্লীত সেইটোত কনফিউজনত লাইক চিটি যোনটো ডাঙৰ ন সেইটো মাথাত বেছি জল্দি আহে। একজেক্টলি, তুমি মোৰ পইণ্টটো ষ্ট্ৰঙে কৰি দিলা। কিয় মই কি ক'ব খুজিছিলোঁ, বিকজ গুৱাহাটী ইজ দ্য ফেচ অফ আছাম বহুতৰ কাৰণে। আছাম বুলি ক'লে ফেচ, তো তোমাৰ মুখত যদি দাগ লাগি আছে, তোমাৰ তলত ভৰিত হাতত কি হৈ আছে সেইটো নাচাই কোনেও। তোমাৰ যদি মুখত যাই পিনে এতিয়া যদি মানুহে গম পায় কি অসমৰ ফেচ গুৱাহাটীত যদি এনেকুৱা একো পলিচি এক্সিষ্ট নকৰে where it is mandatory for us to learn a language or encompass it within our day-to-day proceedings, তেতিয়াহ'লে সেই বস্তুটো যে বেলেগ ক'ৰবাত বৰপেটাত, বাক্সাত, হাইলাকান্দিত, ক'ৰবাত গৌৰপুৰত য'তে নহওক কিয় তাতে যে সেইটো আছে, সেই বস্তুটো সিহঁতে নেচেচেৰিলি কেতিয়াও ফিলে নকৰিব কি আমি এইটো শিকিবলৈ, কাৰণ সিহঁতে তাতে নাযাবই। মই সেইটো প্ৰব্লেমটো চাইছোঁ, খালি মোৰ মতে এইটো এটা ডাঙৰ প্ৰব্লেম নহয়, বিকজ তেতিয়াহ'লে কি হ'ব, এটলিষ্ট আমি পলিটিকেল পাৱাৰটো আমাৰ অসমীয়া মানুহৰ হাততে থাকিব। কাৰণ লেটছ চে গুৱাহাটীত তাত এটা বা দুটাই কনষ্টিটুৱেঞ্চি MLA থাকিব ন, ৱেৰছ অল অফ আছাম কিমান আছে ভাবি চোৱা। স্পেচিয়েল ইকনমিক ৰিজনৰ ভোটিং পাৱাৰটো ইমান নাথাকিব, তো আমি পলিটিকেলি কেতিয়াও মানে কমজোৰ নহ'ম অসমত। বাহিৰৰ পৰা মানুহে অসমত আহি পিনে বিজনেছৰ কাৰণে থাকি গ'লে সিহঁতে অসমত ভোটিং নকৰেতো। তেন্তে ভালে। এতিয়া বাহিৰৰ পৰা মানুহ আহিলে যেনিবা গুৱাহাটীত সদায় থাকি ল'ম বুলি ভাবিলে, তেতিয়া সেই স্পেচিয়েল ইকনমিক ৰিজনটো থাকিলে মানে গুৱাহাটীত অফক'ৰ্চ থাকক, খালি তেহেঁতৰ এটাই ভোট আছে, লাইক এটাই চিট আছে MLA যেনিবা ফৰ এক্সাম্পল। ৱেৰাজ যদি বাহিৰৰ ৰিজনত থাকে তেন্তে কি হ'ব, মই যদি স্থায়ী বাসিন্দা হ'ব বিচাৰোঁ, তে অসমীয়া ভাষাৰ এক্সামটো দি পিনে মই ভোটাৰ কাৰ্ড এইটো লৈ ল'লোঁ, তো তেহেঁতি অলৰেডি অসমীয়া ভাষাত ইণ্টিগ্ৰেট হৈ গ'ল কালচাৰৰ লগত বহুতখিনি, তো তেতিয়া মানে আমাৰ কালচাৰ প্ৰিজাৰ্ভেশ্যনটোও বেটাৰ হ'ব। সেইটো অকল স্পেচিফিকেলি ইকনমিক চেণ্টাৰ্ছৰ আউটস্কাৰ্টছবিলাকৰ কাৰণে কিয় এপ্লিকেবল হয়, এইটো চবৰে কাৰণে কিয় এইটো এপ্লিকেবল? ডিফাৰেণ্ট ৰিজনৰ যোনটো কথা আছিলে সেইটো ঘনী গুটিয়ে কৈছিল নে এইটো হৰনীত নেকি আছিল, নৱনীতে কৈছিলে? হা হা তুমি কৈছিলা ভাই, ইমান মানে লাইক এইটো ছেপাৰেশ্যন নহ'ব জানো, লাইক ডিভাইড কৰাৰ নিচিনা নহ'ব জানো মানুহখিনিক? কি কাৰণে চোৱা, যেতিয়া তুমি ছেপাৰেটেই কৰিবা অল ইন অল, তুমি যেতিয়া লাইক এনেকৈ ডিভাইড কৰিব যাবা, তেতিয়া বেছিকৈ মানুহে টেণ্ড কৰিব যে বিকজ বেছিখিনি মানুহ সিহঁতৰ সেই এটা ৰিজনত আছে, বাকীখিনিও গৈ কেনে সেইটো ৰিজনত থাকিব, দেন তেতিয়া লাইক এটা ৰিজনত সেইটো গভমেণ্টে এনচিয়ৰ কৰিব লাগিব যে মানে ইকনমিকেলি প্ৰত্যেকখিনি মানে অলপ ভালকৈ ডিষ্ট্ৰিবিউট হয় ৱেলথটো। বাট লাইক কথাটো হ'ল ইকনমিক গভৰ্ণমেণ্ট চেটেলমেণ্ট যদি আমাৰ দুটা একো তিনিটা ভাল জাগাত নহয়, কৰা, তো বাকীকেইটা জাগাত কেনেকৈ ডেভেলপমেণ্ট আহিব?
এক্স্যাক্টলি সেইটো Yes, সেইটো yes. মানে গভৰ্ণমেণ্টৰ ডিউটি যে আমি তাৰ ইকনমিক যিমান প্ৰডাক্টিভিটি হৈছে সেইটো মানে মানুহৰ মাজত ডিষ্ট্ৰিবিউট কৰিব পাৰোঁ। এতিয়া গভৰ্ণমেণ্টে যদি ভুল হয় তুমি সেইটো কৈছা, সেইটোতো ভাই মই একো কৰিব নোৱাৰোঁ। গভৰ্ণমেণ্টৰ ঘানি We, ভুল we নহয় have বাট to ইটছ go, নট go with ফিজিবল an কথাটো assumption that government is doing a good work, right? গভৰ্ণমেণ্টে assumption নহয়, এইটো লাইক delusion হ'ব গভৰ্ণমেণ্টে ভাল কাম কৰি আছে বুলি তুমি মানে ভাবাটো। তুমি এণ্ড এটা তুমি policy যোনটো এটা কৈছা যে গভৰ্ণমেণ্টে কি বুলি কয় নিজৰ এইটো তুমি যোনটো ক'লা যে এনচিয়ৰ কৰাটো, সেইটো পাবলৈ আমাৰ লাইক বহুত বছৰ বাকী আছে, বিকজ Yes, গভৰ্ণমেণ্ট ইজ বিজি Eddie, you're ডিষ্ট্ৰিবিউটিং kind of right আছামিজ এণ্ড there. অল। সেইটো ময়ো ত' ভাবো তুমি মানে আকৌ immigrants মানে সেইটো পাতা আমাৰ it's not like correct. য়েছ, সেইবোৰ সেইটো এপ্লিকেবল হ'ব policy problem চাইনাত। ন। হা, সেইটো সেইবোৰ উঠাইছিলে এপ্লিকেবল হ'ব পইণ্টটো মানে চাইনাত, বিকজ তাৰ লিডাৰ্ছখিনিয়ে অকণমান হ'লেও লাইক অকণমান ঠিককৈ কাম কৰি বুলি এটলিষ্ট এইটো এটা ইমেজ এটা আছে, বাট ইণ্ডিয়াতটো নাই। এণ্ড এতিয়া আছামতো নোহোৱা নিচিনা হৈছে। কোৱানজো চ' ডেট ৱে সেইটো বুজি তুমি যে পাইছো কৈছা খালি গভৰ্ণমেণ্টে Yes. এনচিয়ৰ কৰিব যে ৱেল্থটো আহো মই হা প্ৰপাৰলি ডিষ্ট্ৰিবিউট হৈ আছে, ঠিক সেইটো আছে। লাইক পচিবল নহয়। বাই গাইজ আই উইল টেক ইউৰ লিভ গুড টক অ'কে ভাই, নৱনীত সিং। Thank you, Goodbye. Navneet. Okay, bye. Okay, বুজিছো guys. বুজিছো। চ' ডিবেটটো ইয়াতে খতম কৰিব লাগিব, বিকজ এনেকৈ আলোচনা কৰিলেতো আমি বহুতেই কৰি থাকিব পাৰোঁ। চেটতো বেলেগ বেলেগ অপিনিয়নছ দি আছে এতিয়াও। কিছুমানে কৈ আছে আমি বাহিৰৰ মানুহ কিয় ইমিগ্ৰেণ্টছ বুলি কৈ আছোঁ, এইটো বাংলাদেশী কোৱা টাইপ হৈছে বস্তুটো। এণ্ড কিছুমানে কৈছে, কোনোবাই কৈছে যে ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনেই হোৱা নাই, আমি এতিয়া লেংগুৱেজ এণ্ড কালচাৰ প্ৰটেকশ্যন লৈ আমি এতিয়া মাথা মাৰিব নোৱাৰোঁ আগতে। চ' সেই চব অপিনিয়ন চবে দিয়ে থাকিব। এট দি এণ্ড টুডেজ ভাৰ্ডিক্ট মই যদি কওঁ, ইটছ লাইক মষ্ট লাইক শ্লাইট মেজৰিটিত মানে অপশ্যন 2টো মানে মানুহে প্ৰিফাৰ কৰি আছে। দেৰ ৱাজ 20 votes, 55% ৱেণ্ট টু দ্য ষ্টেট পলিচি। আই ডোণ্ট থিংক মই ইয়াতে ভোট দিছোঁ, মই ভোট দিব নোৱাৰোঁ। অ'কে, চ' মেজৰিটি ভোট সেইটো গৈছে। চ' আই গেছ আমি সেইটোতে ভাৰ্ডিক্টটো এতিয়া ৰাখি দিব পাৰোঁ। ইফ ইউ ৱান্ট টু টক এবাউট দিছ ইন ফিউচাৰ, কেতিয়াবা আকৌ ডিবেট এটা কৰিম অলপমান, এই বস্তুটো আকৌ চৰ্চা কৰিম এজ এ নেক্সট লাইক মিছেলেনিয়াছ চৰ্চা আমাং আদাৰ টপিক মানে। ঠিক আছে, বাট ভাই ঘানি তোৰ নামটো কি হয়? ঘানি ভুটি গানিপুতি নহয় ভাই, ধ্ৰুৱ ৰাঠি। এইটো ই বেলেগ বেলেগ কাণ্ট্ৰিত বহি লৈ কেনে ই কথা কৈ আছে। ইজ লাইক ধ্ৰুৱ ৰাঠি ফ্ৰম চাইনা। বাট ধ্ৰুৱ ৰাঠিৰ মানে দ্য ৱে ইউ আৰ স্পিকিং মানে ঘানি, তাৰপিছত নৱনীতেও কৈ আছিলে, এডিও কৈ আছিলে, তুমিও কৈ আছা এতিয়া, মানে ভেৰি মানে মজা মজা পইণ্টছ দি আছে, ভেৰি লাইক ডিটেইল পইণ্টছ। তোমালোকে গম পাইছা মানে, ইউ গাইজ আৰ এৱেৰ মানে। ভাল লাগিছে এইটো দেখি মানে। আই ডিডণ্ট থিংক ডেট ইমান ডিটেইলত আজি ডিবেটত মানুহবোৰ যাব পাৰিব। আই ফেল্ট লাইক ইট উইল বি বিট লাইক ওৱান মেন শ্ব', কোনোবা আহিব এটাই বকি থাকিব। বাট আহিছে, ভাল ভাল অপিনিয়নছ আহিছে। চ' আই এম ভেৰি হেপী এবাউট ডেট। চ' থেংক ইউ গাইজ ৱে। নেক্সট টাইম আকৌ কিবা বেলেগ এটা ইভেণ্ট এনেকুৱা কৰিম, ডিবেটটো পাছত কৰিমগৈ। ইউ গাইজ নহয় মই বেলেগ বেলেগ বস্তু ট্ৰাই কৰি আছোঁ এতিয়া। ডিবেটটো ভাল গৈছে। ৰিচেণ্টলি টিয়াৰ লিষ্টটো কৰিছিলোঁ, তোমালোকে যদি চাইছা। এণ্ড I'll come up with something like this again. So let's wait for another debate, then we can again talk about this shit. আমাৰ প্ৰব্লেমছবোৰ কি কোৱা আইহান? চেনেলটো বোলে গুড অকল জব ব্ৰ, গেমিঙৰ গুড জব, কাৰণে কিপ আছিলে। ইট আপ। মই চোৱা, মই আজিলৈ কেতিয়াও কোৱা নাই হা যে আই এম আ মেছায়া অফ পি চি গেমিং। মই এতিয়ালৈ ক'তো কোৱা নাই। আই জাষ্ট বাট লিখি তুমি থৈছোঁ যে এইটোও আই কোৱা, প্লে গেমছ এজ ৱেল মানে। বাট তুমি কৈছিলা কোৱানজো পলিটিকেল তুমি কথা নকবা বুলি। হা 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 তুমি ক'ত কৈছিলা থাকা? পলিটিকেল কথা নকম বুলি। পলিটিকেল কথা নকওঁ বুলি This কৈছোঁ, is not সেইকাৰণে বেলেগক political. ক'ব দি আছোঁ। This is awareness, right? This is awareness. It's like I'm testing out what will work out. And মই কৈছোঁ like political streamer নহওঁ, but like politics will be one part of my streams মানে. So let's see what works the থাকা ক'ত? best মানে। মইতো গুৱাহাটীতে থাকোঁ। আচ্ছা, আই মিন গুৱাহাটী অকলে থাকোঁ আৰু এইবিলাকে প্লেন কৰি থাকোঁ দিনটো মানে, কি কৰোঁ কি নকৰোঁ। ব্ৰেইন ষ্ট্ৰমিং কৰি থাকোঁ। আমাৰ অসমৰ ষ্ট্ৰীমাৰ্ছ কিছুমান এতিয়া উঠি আছে। কোৱানজো ৰিচেণ্টলি অকলে দুটা থাকা বোলে? মই অকলে কেতিয়াবা কেতিয়াবা থাকোঁ। ঠিক আছে। কেতিয়াবা কেতিয়াবা অকলে থাকা নেকি? মানে থাকে মানুহ এজনী থাকে কেতিয়াবা কেতিয়াবা, সেইটোৱে আৰু মানে। আচ্ছা আচ্ছা, অ'কে। এতিয়া ষ্ট্ৰীমত ফেচ ৰিভিল হৈ যাব চাগে দেই। থেংক ইউ ফৰ ফেচ দ্য ৰিভিলটো নহয়। ইনফৰমেশ্যন। আজিও আছে নি মানুহ এজনী? নাই আজি নাই, আজি চবেই নিজৰ নিজৰ ঘৰ। মই ঘৰৰ পৰা লাগিম। ভাই গ্ৰেট ৰেছপন্স বে। ডিবেটত ইমান মানুহ চাব আহিব বুলি মই ভাবাই নাছিলোঁ। অ' বে, কুডোজ টু ইউ Viewers বহুত বেছি ফৰ গ্ৰেট নেকি? হোষ্টিং ৰেছপন্স। ইট। হা মজা আছিলে। মানে ভিউৱাৰ্ছো ধেৰ নি? কি কৈছা? আজি ভিউৱাৰ্ছো ধেৰ নি বোলো? আজি 10+ ওপৰতে আছে মষ্টলি। 10ৰ ওপৰতে Consistent. কনচিষ্টেণ্টলি 10। এইটো মানে হায়েষ্ট ভিউড ষ্ট্ৰীম ক'ব পাৰে, মানে হায়েষ্ট কনকাৰেণ্ট ষ্ট্ৰীম মানে এইটো।
শুনা আকৌ ক্লিপ কাটিলে মানে এণ্টি ইণ্ডিয়ান নেদেখাবা দেই মোক নেদেখাওঁ মই সেইবোৰ মই If অবভিয়াছলি চাম কোনোবাইতো কাটা আৰম্ভ কৰিছে মোৰ ইয়াত নটিফিকেশন আহিছিলে a participant from your call has started এইটো কি বুলি কয় the clipping feature বুলি হে মইতো দেখাম দেই মই ঘনিগুটিক দেখাম এন্টি ইণ্ডিয়া বুলি মানে মোক আৰ্গুমেণ্টটো ভালকে দিবা আৰু আৰে অবভিয়াছলি এইটো মই কি কয় জাষ্ট Kwanzo, সাম থিংছ অঁ পইচা চইচা খুৱাই মেলি একদম এন্টি ইণ্ডিয়া Parthiv is পুলিচ asking, এই ছোৱালী Parthiv is asking, এই ছোৱালীজনী ছোৱালীজনী কোন? এ, দীপজ্যোতিও সুধি আছে। মোৰ হেৰি হয় হাজবেণ্ড এইটো কোৱানজয়ে জানিব মাই হাজবেণ্ড মানে সেই আৰু পাৰ্থিৱে জানাই আকৌ পাৰ্থিৱে ফূৰ্তিতে দেখিছে চাগে কনজ ফূৰ্তিতে এতিয়া তাকপুৰি ঘূৰা দি ঘূৰি দে এপাক হেই সেই চব নকৰোঁ বে আইচ স্পীড নহয় ন মই বনিব গৈ আছা ন সেইটো ধিমান হে আইচ স্পীড আছা বে মানুহটো কিন্তু মজাও লাগে আৰু কি কৰি থাকে আল্টু ফাল্টু বস্তু কৰি থাকে বে আজি কেৰিঅ'কে কৰিছিলোঁ চাই আছিলোঁ মই ইহঁতৰ নিচিনা ক'ত আছে নহয় বন্ধু থাইলেণ্ডত ন? ষ্ট্ৰীমছ আৰু ধিমান ষ্ট্ৰীম ইহঁতৰ নিচিনা নকৰোঁ আই ষ্ট্ৰীমছ কৰিম মই এতিয়া ভাবি আছিলোঁ এই মোবাইল এজেঞ্চ খেলা যদি জানিবা চাগে মোবাইল এজেঞ্চৰ টুৰ্ণামেণ্ট এটা হৈ আছে গুৱাহাটীত মিথিক শ্ব'ডাউন 17 তাৰিখে সেইটোত মই যাম আই থিংক মই ভ্লগ কৰিম বুলি ভাবি আছোঁ ইনষ্টেড অফ এন আই এল ষ্ট্ৰীম মানে আই এল ষ্ট্ৰীমটো অলপ ৰিস্কি লাগি আছে মোৰ চ' সেইটো কাৰণে ৱেইট কৰিবা এণ্ড তোমালোকে কি লাগিছে আই এল ষ্ট্ৰীম কৰিব লাগে নে নালাগে জব এৰি দিলা মই জব এৰিলোঁ আই হেভ লেফ্ট দেট শ্বিট অ' নো তুমি জানা নাই জব কৰি লাভ নাই দীপজ্যোতিয়ে বে কৈ আছে, কনজ দীপজ্যোতিয়ে কৈ আছে ছোৱালীটোৰ ভইচ AI টাইপ লাগি আছে বোলে। সেই মই কৈছোঁ নহয় এতিয়া এ আই যদি চব বস্তু খায়ে দিয়ে ঠিক আছে দেন ইটছ ন' ইউজ বে এণ্টাৰটেইনমেণ্টতে সোমাই যাওঁ লাহেকৈ এ আই খাই নিদিয়ে কমপ্লিটলি বাট যোনে পেশ্যন নাই এই কামটোৰ কাৰণে সিহঁতে কৰিব নোৱাৰিব মোৰ সেনেকুৱা লাগে ছেভিংছ লৈ পিনে জব এৰিলা নি অভিয়াছলি উইথাউট ছেভিংছ মৰি থাকিলোঁ দেখোন মই এতিয়া কিবা এটা বেলেগ চ'ৰ্চ বিচাৰিব লাগিব ইনষ্টাগ্ৰাম ইউটিউব ষ্ট্ৰিমিং এইবিলাক লং টাৰ্ম হয় ফিউচাৰ কাৰণে তাৰ আগতে অভিয়াছলি কিবা বেলেগ ইনকাম চ'ৰ্চ বিচাৰিব লাগিব অনলি ফেন্স মই গেঞ্জি হাফ পেণ্ট পিন্ধি ওলাই আহিম চাবা তোমালোকে যদি ল'ৰা মই মানুহৰ first আৰু subscribe তাৰপিছত পাৰ্থই ডান্স বুলি কৈ আছে কনজ পিছত ডান্স পাৰ্থ আহিছে নেকি থেই কাম নাই বাৰু আজি কিমান আৱাৰ ষ্ট্ৰীম হ'ল 2 hours হোৱা নাই নেকি এনেকৈ ষ্টিল অলপ টাইম আছে মই ইউজুৱেলি 2.5 hours কৰোঁৱে মই চ' আই এম ষ্টিল হিয়াৰ টু ডু কিবা বেলেগ এক্টিভিটি এনেই আছোঁ আৰু লেটছ চি তোমালোকে কি কৰা এতিয়া তোমালোকে ভয় নাখাবা মই ভাল ক্লিপছে উলিয়াম কোৱানজো কিবা এটা পঠিয়াইছো চেটত চোৱাচোন মানে লাইভ চেটত লাইভ চেটত কেলিপাৰ নেকি ভাইৰেল নগ'লে মোৰ বেয়া বিফ হৈ থাকে বে মানুহৰ লগত boobs or ass I prefer thighs বে য়েছ ছাৰ একদম বঢ়িয়া I I prefer am personally a small top heavy bottom person. small top heavy bottom কনজ ভাই তই জেনেৰেলাইজ কৰি দিছ যে কথাটো মই তোমাক এইটো আগতেও কৈছিলোঁ মনত নাই জেনেৰেলাইজ কৰি নকবি ধুই পেলাম ইয়াতে জেনেৰেলাইজ কৰা নাই গম পালো Domestic violence threats on stream. পাৰ্টিবে চিনিয়ে পায় ম'বা 5v5 খেলা নেকি খেলোঁ বে আৰে ম'বা 5v5 এতিয়া উঠি আছে জানা নাই যদি স্পৰ্টছত কিবা উঠে যদি ইন ফিউচাৰ আমাৰ ইণ্ডিয়াত মোবাইল চিনটো ইমান জল্দি নাযায় এতিয়াও পি চি চিনটো লাহে লাহে আহি আছে লেটছ চি আই প্ৰবেবলি উইল প্ৰম'ট মোবাইল লেজেণ্ডছ অলপমান সৰুৰ পৰা খেলি আহিছোঁ যদি বাট আই উইল নেভাৰ হা ছেভিংছ দি ফেক্টৰী এটা খুলি দিয়া হে ইমান টকাও নাই লোন এটা লৈ লোৱা হে ফচি যাম চাকৰি তাকৰি নাথাকিলে লোন কেতিয়াও নল'বা গাইজ ডেটছ দ্য ৱৰ্ষ্ট EMI এবাৰ ফচি গ'লে ন দেন ইউ উইল বি প্ৰেছাৰাইজ টু ৱৰ্ক মানে কিবা না কিবা জব কৰিব লাগিব কোম্পানীতে ৰেজিষ্টাৰ কৰি বেংক্ৰাপচি গভৰ্ণমেণ্টে ভাই বেংক্ৰাপচিৰ কাৰণে বহুত ডাঙৰ লোন ল'ব লাগিব কোৱানজো তুমি মাত্ৰ যোনটো কথা ক'লা অঁ সেইটো হ'ল আছাম গভৰ্ণমেণ্ট মই কি ক'লো মাত্ৰ লোন লোৱা চাকৰি নোহোৱাকে লোন ল'লে অঁ যোনটো হয় অঁ সেইটোৱে হৈ আছে আচ্ছা চাম গভৰ্ণমেণ্ট এইটো ডেপ ফিউল GDP অলপমান এইটো এৱেৰনেছৰ ওপৰতো পাতিম হা যে মানি ঠিক আছে মানিৰ ওপৰত এটা বস্তু পাতিব লাগিব যে অল দিছ কনস্পিৰেচি থিয়ৰিজ ব্লেক ৰক বুলশ্বিট মানে ৱৰ্ল্ড বেংক কিবা কিবি হাউ জিউজ আৰ কণ্ট্ৰলিং দ্য ৱৰ্ল্ড এইচবৰ ওপৰত অলপ লোন ল'লে অকল বিজয় মাল্যাৰ নিচিনাকে ল'ব লাগে নহ'লে এণ্টাৰপ্ৰিনাৰশ্বিপ কিবা পলিচি চলি আছে ন সেইবোৰ লোৱাবি লোন লাইফত যদি কোনোবাই জব কৰি বেয়া পায় সি ধুনীয়াকে লোন এটা লৈ ল'ব লাগে জবটো সদায় ভাল পাব
সঁচা কথা নে এইটো? একদম সঁচা কথা। কি কাৰণ কি তুমি ৰিপিট নিজৰ জবটো সদায় ভাল হ'ব যদি তুমি লোন এটা লৈ লোৱা। अबे वेट प्रीमेलन शाहिद नेকি? গাইজ ওৱান ছেকেণ্ড মই মুতি Yes, আহোঁগৈ। dear. নাই হোৱা সেইকাৰণে নামটো মই ভাবি আছিলো কি বুলি কয় অৰাই কৈ আছিল বুলি। মই ভাবিলো প্ৰাজুতৰ মাত ইমান চেঞ্জ হৈ গ'ল যে এই ভেবেৰা মাতটোৰ পৰা একদম ঘপককে ইমান ডিপ হৈ গ'ল যে। তাৰপিছত চাইছো প্ৰিমেলনে বকি আছে কৈ আছে वेट কি মাতৰ পৰা কি মাত হ'ল বোলে? ভেবেৰা পৰা ডিপ। Am I getting voice shamed? কোনোবাই দিছে বে হাউ টু গেট GF এজ এ মোবাইল লেজেণ্ড প্লেয়াৰ বোলে। নট পচিবল। ইয়াত ডিগ্ৰী কৰি থৈছে কনজো। পাৰি নহয় আমাৰ ট্ৰেইনত কেঞ্জো আকাটসুকি বুলি কোনোবা এজন আছে, সি জানে কেনেকে কয়। আৰে বে পিছতকে লেডি বয় বা এনেকে লৰাই ওলাব বে, কেটফিচ হৈ যাব। বেডৰুমত গৈ পেলাই তোমাতছে ডাঙৰ তাইৰে ওলাব। চুট ফাইট হৈ যাব পিছত। অলৰাইট কোহাৰিছ সিং গেম খেলিম। তোমালোকে আছা নে গেম খেলিব? ৰুম চুমবোৰ দেখুৱাবি। নেদেখাও বে, এতিয়া মই গেঞ্জি পিন্ধি আছো আৰু। আবে ঠাণ্ডা লগা নাই নেকি? গাইজ কোনোবাই যদি স্ক্ৰিবল খেলিব বিচাৰা মই বনাই আছো হা, যদি আহা। আহি আছো। স্ক্ৰিবল ভাই এইটো চবতকে চিল গেম বে। Thank God this exists. Genius তুমি ইঞ্জিনিয়াৰিং কৰিছিলা নি কোৱাঞ্জো? I am software engineering. এইটোত কৰিব কি লাগে? লাইক কি শিকিব লাগে এনে অকমান ক'বচোন। Coding basically. I depend কৰে তুমি কি কৰা, এমবেডেড কৰা নে নৰ্মেল কৰা, ক্লাউডত যাব পাৰা। নাজানো। মাল্টিপল ফিল্ডছ আছে আৰু মানে তোমাৰ যিমান চলি আছে ন AI কৰা ডিপেন্ড কৰে। তোমাৰ around যিমান মেচিনছ টেকনলজি যি দেখা এভৰিথিং ৰিকুৱায়াৰ্ছ ছফ্টৱেৰ ডেভেলপমেণ্ট তাতে অলপমান। তুমি একদম হাৰ্ডক'ৰ যাবলৈ বিচাৰা আৰু C++ শিকিলো আৰু। মইতো হেৰিত সোমাইছিলোঁ ন লাইক iOS ডেভেলপমেণ্টত, তোমাৰ এপলৰ যোনবোৰ এপছবোৰ থাকে। Swift শিকিছিলোঁ, yes. ফেডাৰেল বেংক জানা ন? ফেডাৰেল বেংক, ডু ইউ গাইজ ন ফেডাৰেল বেংক? ফেডাৰেল বেংকৰ যোনটো এপটো আছে, iOSৰ যোনটো এপটো আছে সেইটো খুলি চাবা, তাতে মোৰে ডিজাইনছবোৰ আছে। হোম স্ক্ৰীনটোৱে মোৰ হয়। তাতে গৈ যদি না UI এণ্ড ফ্ৰণ্ট এণ্ড ডেভেলপাৰ বেচিকেলি। তুমি ফ্ৰণ্ট এণ্ড নি, তুমি বেক এণ্ড নহয়? কোনটো এপ? ফেড মোবাইল? iOS মানে তোমাৰ বেক এণ্ড নহয় আৰু মানে তাতে বেক এণ্ডৰ ছেপাৰেট টিম থাকিব এটা। obviously লাইক ইমান সিকিউৰ নহলে তেনেহলে। তুমি কোনখন কলেজৰ আছিলা? Guwahati University. Can you believe? সেইকাৰণে চাকৰি দিলা আকৌ। এতিয়া চাগে অলপ ভাল ভাল জবছ পালে, বাট মোৰ সময়ত মই যোনটো পেকেজ পাইছিলোঁ সেইটোৱে হায়েষ্ট আছিলে মানে তেতিয়ালৈকে। কিমান আছিল? মোৰ সময়ত লাইক 9 বেছ আছিলে আৰু 7 এক্সট্ৰা ই চাৰ্জ আছিলে। তাৰ ওপৰত 2 lakhsৰ ই চবছ আছিলে, তাৰপিছত 2 lakhsৰ ৰিটেনশ্যন বনাছ আছিলে সেনেকুৱা। চ' আই ছেড সেইকাৰণে মই 10 LP বুলি কৈছিলোঁ মোৰ ভিডিঅ'টোত, নট দ্য এণ্টায়াৰ থিং। মই পাৰ মান্থ কৈছা বুলিয়ে ভাবিলো। হয় 10 লাখ পাৰ মান্থ, সেইটো মানে বাহিৰৰ জবো নিদিয়ে বে ইমান। SD 2-3 হ'ব লাগিবগে। 15টা 10 লাখ পাৰ মান্থ পোৱা হ'লে মই এটলিষ্ট আৰু 2 বছৰ পাছত এৰিলো হয়, এতিয়াও নহয়। টোটেল CTC মই স্ক্ৰিবলৰ লিংক হেৰি দিছোঁ, চেটতো দিছোঁ এণ্ড জেনেৰেল চেটত দিছোঁ ডিস্কৰ্ডৰ, চাই ল'ব পাৰা। শাহিদ আহা কাৰ্টিক নেখেলো এতিয়া, স্ক্ৰিবল খেলো। ক'ত নাই পোৱা যে? আহি গ'ল। জেনাৰেল চেট জিচি ঘানি এডিট টকি ৰহা কনজো, মই এক পাক টয়লেট দিয়া হতৰ চাৰ্ট দিবি। টয়লেটত এক পাক মাৰি হতই জলদি don't let me lose points man. আই যা মই যাওঁ দেই। ওকে বাই বাই। পঢ়োংগে। ওকে পঢ়া। চলো বাই বাই। ডিসপ্লে ক্যাপচার FCI ওয়ার্কার কি কৰিছে? অনিৰুদ্ধ ইফালে আহা ভাই, কি কৰি আছে? হেল্ল' FCI ওয়ার্কার এন অনিৰুদ্ধ। ৰবা আমাৰ টাইম এটা দিয়া। হা আমাক অলপ সোলো টাইম এটা দিয়া ৰবা। অলপমান ৰোমেন্স কৰি আহা। কিমান বছৰ চাকৰি কৰিলা? মই কিমান বছৰ চাকৰি কৰিলোঁ?
2.5 years, you can say. It's like মানে 2.5 years কাম কৰিলোঁ ন, বাট মই একচুৱেলি 1.5 years পাছতে এৰিব মন আছিলে, বাট ফৰ চাম ৰিজন মই এৰিব পৰা নাছিলোঁ. এটা বস্তু এটা বাউণ্ড কৰি ৰাখে বে জবটোৰ লগত, যে এইটোৱে মোৰ ডেইলি লাইফ হয় বুলি. মানিটো হয় ঠিক আছে, বাট এট দ্য ছেইম টাইম এটা আইডেণ্টিটি বনি যায় মানে জবটো লৈ, তো সেইটো এৰিব মানে টান হৈ যায়। বাট তো এটা সময়ত ইমান মেণ্টেল প্ৰেছাৰ পালোঁ, এৰিয়ে দিলোঁ আৰু তাই এৰিলা কেলে দাদা? হোৱাটছ দ্য ল'ৰটো এনেকুৱা যে এটা পইণ্ট ৰিয়েলাইজেশ্যন হ'ল আৰু 6 months ধৰি মই বস্তুটো ভাবিলোঁ যে মই কি কৰি আছোঁ, তো এছা নেহি থা, মই কিয় ইমান শুনি আছোঁ সিহঁতৰ কথা জাষ্ট ফৰ চাম বাক্স, মানে অলপ পইচা পাই আছোঁ বুলি মই এইটো কিয় কৰি আছোঁ? মোৰ যেতিয়া এইজটো গুচি যাব তেতিয়া মই ভাবিম নেকি মই কিবা বেলেগ কৰিব লাগিছিলে বুলি? এনেকুৱা থটছবোৰ আহি আছিলে। দেন মোৰ বহুত এনজাইটি ইছ্যুজ কিবা কিবি হৈ আছে, মোৰ ৰাতিপুৱা উঠিবই ভাল নলগা হৈ গৈছিলে। ইট হেপেন ফৰ 3 months কণ্টিনিউৱাছলি। চ' আফটাৰ ডেট এটা পইণ্ট মই ডিচাইড কৰিলোঁ আৰু দিছ ইজ ইট, মানে আৰু নেখেলোঁ আৰু, মানে কাম নকৰোঁ আৰু। 1 2 3 4 5 6 7 8 9 players, let's start. ফ'ল' কৰিছোঁ বে তোমাক, ফ'ল' বেক কৰিবা নি কিহত? ইনষ্টাগ্ৰামত? ইনষ্টাগ্ৰামত কোনে কৈ আছে এইটো? মই কৈছোঁ, মই কানি গানি। চাই ল'ম বাৰু, তোমালোকক ইয়াতে যোন যোন আছে মই ফ'ল' কৰি ল'ম। এই ৰ মই গুচাব লাগিব নিজৰ মানুহটো, মানুহটো মই অলপ মাজত লৈ আহোঁ ইফালে, কি হয় এন কি হয়? অলপ মাজত আহোঁ ইয়াতে অলপ। মাছৰুম নিচিনা বনাই দিছে। ঐ ৰ'বা মই নাই ভালে ড্ৰয়িং নীল স্ক্ৰু বনাইছে কিন্তু ইজি, সেইটো স্ক্ৰু হয় বাৰু এইটো। নাই কোনে আজিকালি থাকে সেইটো, মই মানে কি বুলি কয় নেইল আৰু এটা থাকে ন, সেইটো বনাই আছিলোঁ। ফিংগাৰত থকা যোনটো নেইল থাকে। কিমান মিলিয়ন ছেভিংছ লাগে টু ডেয়াৰ টু লিভ ইয়ৰ জব? তুমি বিশ্বাস নকৰিবা, মই বহুত কম পইচাতে মই এৰি দিলোঁ। মোৰ ছেভিংছ ইমান নাই তুমি ভাবি আছা। What the heck? ইটছ ৱে বিল' হোৱাট ইউ থিংক, মানে বহুত কমত আছোঁ মই, আই মিন ৰিস্ক মানে। বাট ইট ৱাজ টু মাছ, মই এৰিব লগা হ'ল। গম পালোঁ। গুড ওৱান। বিগ ফুট। গুড ওৱান। অলপ মানুহটো ইফালে আনি দিওঁ ন নিজকে, Slightly ওপৰত তলত। Okay. এইটো নহয় আবে, I'm stuck. Right. Step sister. ডাঙৰ ভৰি Big কৈছোঁ বে, foot. ডাঙৰ ভৰি। বিগ ফুট চোন আগতে লিখিছিলোঁ। Spelling কাম also. নাই। Come on বে। এহে problem. ড্ৰয়িং ঠিকেই আছিলে, জাগিৰোডৰ চুলকেইটা ফকতে ওলাল। জাগিৰোড টেকনলজি নহয় এইটো। হোৱাট ইজ দিছ? ডিক sword। আইচক্ৰীম খাওঁগি কাশ্মীৰ যাওঁগি। এইটো নহয়। হা ইমান ডিটেইলত ৰাখিছে বে। আৰে আইপেডত আঁকি আছে। দিলটো কোনে লিখিছে? দিল নহয়। Wait, what the fuck? পিছফালে যিহেতু আছে, মই জেট স্প্ৰে বুলি ভাবিলোঁ প্ৰথমতে। Okay, got it. Shit. ডিস্কেও। দিলডোটো আগত বনাব দৰকাৰ নাছিলেতো। ডিস্কেও। দিলডো বোলে। ইমান ডাঙৰ বুলেট নাথাকেতো, গানতকেও ডাঙৰ বুলেট। নহয়, এংগলটো অলপ চেঞ্জ এইটো পাৰ্সপেক্টিভ। Shit. বহুত ডিটেইল ড্ৰয়িং আছিলে। যোনে আইপেডত খেলে সিহঁতে আকৌ বনাব। বহুত ডিটেইল ড্ৰয়িং আছিলে এইটো। মই আইপেডত লেতেৰা ড্ৰয়িঙে বনাওঁ বে। মাউচ দি আঁকিছে কেলা সেইটো। নিগনি বোলে মাউচ। মৌচম ভাল ড্ৰয়িং আঁকিবা দেই। কাম অন মৌচম, দেখাই দে ক্লাছ 9ৰ ড্ৰয়িং। মৌচমে আৰ্ট কম্পিটিশ্যন জিকিছিলেতো। এইবাৰ আজি এইবোৰ কাটিবা নাই ৰিল, বেয়া ভাইৰেল যাব। মানুহে মানে পলিটিক্স পাতি বেয়া ভাল পায়। হেট লাগে বে মোক। আই লাভ হেট কৰিলেহে মানুহ
মানে অলপ ফিল হয় মানে ক্ৰিয়েটৰ হয় বুলি এই বহুত দিন হ'ল তই ফ্ৰী ফায়াৰ টাচ কৰা নাই বে? এই ফ্ৰী ফায়াৰ বাদ দিয়া আৰু ইমান প্ৰমোট কৰি নাথাকো এইটোক এইটো কি পাৰ্ল হাৰ্বাৰ নেকি কেলা কি এইটো পাবজি? shit from above এইটো কাগজখন ক'ৰ পৰা আহিল আকৌ মৌচম ইমান ফকতীয়া ড্ৰয়িং কিয় কৰিছ বে মৰ্স কোড অ ৱেইট আৰে এইটো কেনেকুৱা আবে এইটো ড্ৰয়িং খালি মৌচমে জানে বে এইটো খালি মৌচমে জানে মৌচমৰ ইমেজিনেশ্যনে বেলেগ কিবা নহয় অলপ কিবা হিণ্ট দে ইমান বেয়া ড্ৰয়িং ডিছলাইক ফকতীয়া ড্ৰয়িং বে মৌচম ফকতীয়া Penis. ড্ৰয়িং আৰে কেনেকা গম পাম কেলা এইটো কেনে প্লায়াৰ্ছ এইটো নেকি কেলা প্লায়াৰ্ছ কেনেকে প্লায়াৰ্ছ মানে প্লাছ মৌচম প্লাছ আৰে প্লায়াৰ্ছ নাজানো তই the fuck এইটো flyers, এইটো flies, ফ্লায়াৰ্ছ কিয় flyers বনাই বুলি আছ কয়। তই প্লায়াৰ্ছ বোলে এইটো ইমান বেয়া আছিলে Mosam, বে। Mosam living up to his name, FCI World Cup. ৰেণ্ডম বুলশ্বিট বনাই আছিলি প্লিজ বি দিছ ইমান বেয়া বনাইছে নহয় নহয় এইটো কি দিছে how ball of bubble yeah most OnlyFans most funny planet হে নহয় oh okay got it আটাইতকৈ ফানি প্লেনেটো থাকে নে What blue color হয় জানো? It was never blue. নাই নাই প্লেনেটটোৰ নামটো ক'লে মানে ঘানিগুটিৰ মনত পৰে সেইটো কাৰণে এই গেট oh তোমাৰ মাক সুধিবাচোন তোমাৰ মাৰটো কেলে বহল নাই নাই সেইটো কি বুলি কয় সেইটো নহয় তোমাৰ মায়ে মোৰ নাম ক'ব Nah, তোমাৰ মায়ে মোৰ নাম ক'ব no এই চব নকয় Uranus ঘানি ভাই ঘানি তোমাৰ ৰিয়েল নেম নে কিয় বেলেগ আছলি নামে হয় মোৰ Okay. পাছপোৰ্টখন দেখাও নি ঘানি ভুটি গগৈ Okay. গুটি গুটি Dislike দুটা বস্তু আছে হা দুটা ৱৰ্ড খালি একেলগ জইন হৈ আছে হা প্লাছ দবাই দিয়ক প্লাছ দেখাই দিলে হ'ল What is this? ই ল'ৰাটো বহুত ইণ্টেলেকচুৱেল ন জিটিখন বনাই দিব বুজিও নাপাম This হেৰি। is oh Hey, এইটো নেকি hey. নহয় কাউ নাম গলে ঈশ্বৰটো নাগাকে গম পালো দেখিছা দুটা এইটো word প্ৰথম বুলি ৱৰ্ডটো ক'লে এইটো ছেকেণ্ড ৱৰ্ডটো এইটো oh okay got it তেৰিকা ঠিকে আছে নাইচ কোনে কি বনাই আছে ইমান বেয়া লাগিছে come on milk and আৰে এইটো man Oh, hey এই গাখীৰ দিছে পাৰিব লাগে জানে আঁকিব দেই অ নহয় এইটো কোন এডি মিল্ক দিক বোলে কাউ টিটছ ডিডি আৰে অ আৰে অ হয় কৰে হেই ব্ৰিটিছ কি হয় ইয়াত অলপ ব্ৰিটিছ আমেৰিকান হৈ গ'ল আবে ইয়াত অলপ यार। ব্ৰিটিছ আমেৰিকান হৈ গ'ল কি হয় বে এইটো আৰে ব্ৰিটিছ ভাৰ্চেছ আমেৰিকান কেলা একচুৱেলি দুটাই একচেপ্ট কৰিব লাগে বাট একচেপ্ট কৰি আছে ব্ৰিটিছ ব্ৰিটিছ খেলা চেণ্টাৰ পিংক পুছে পিং পোচা বোলে পুচি গৈছে বহুত টান পাইছো লেটছ একো নাই তুমি কৈ দিয়া চিধা চিধি ট্ৰাই yeah, Pajwal Sala 0.2x. তোমাৰ তো ভালে ড্ৰয়িং আকো বে মছম Bro, মই 7th আছো কেলা? What the fuck?
হাৰি আছো 1 second কোৱাটো মই ওচৰত আছো মই এইটত আছো বেছি দূৰ নাই আৰু চব জাত মোৰ নামে নেকি ৰান্দা ক্লজ চেণ্টা নহয় ডুৱাৰ্ফ বুলি কয় নেকি নে fuck be fuck কৈ দিলে fuck পূৰ্বতে এন্টাৰ কৰি দিলে सीधा खाने आग से खाने लेते ना ए, निकल जाता है यार ओइ जान इतेও 0 তে আছে যে মই গেছ নাই কৰা নিল লগে মই গেছ কৰিলো বুলি ভাবিছিলো টাইপো মাৰি দিলো প্ৰথমতে মোৰ তাত আহিলে হৈছে আৰু এইটো যে মই ক'ব নোৱাৰিম আৰু কেনেকৈ ক'ম এইটো ওই এডি কি নবনি নেকি গম নাপাওঁ দে এইটো তহঁতে ক'ব পাৰিব নোৱাৰে নাজানো দে ড্ৰয়িংটো লেজেণ্ডাৰী ড্ৰয়িং এই বেটা সিম সিম কৰি আছে বৰা নাই মই দেখা নাপায় মোৰটো পাই আবে টকিঅ ওচৰ এইটো হৈ গ'ল বে আনসেন্সৰ হৈ গলো ক'ব পাৰিবানে এইটো নোৱাৰো কি হয় এইটো ওসাই মই নাজানো কি হয় ফাৰ্ষ্ট ইনডা লিখি দিছো ইউডৰা আৰু বে ফেডোৰা বে কেনেকা বুজাম বে এইটো ইয়াতকে টান ৱৰ্ড আছিলে ফেডোৰা বুলি কয় ইবু বুজা মানে লাইক নেসিটি স্ট্ৰিং স্নেক কৰিব লাগে তেৰিকা নকৰা বে হৈছে আৰু হোপফুলি এইটোৱে ফেডোৰা আছিলে মই নাজানো বাকীকেইটা কি হাৰ্ড আছিলে কোনটো সারা ডিসলাইক দিব লাগিছে হেই আৰে কি বনাইছা বে এইটো নহয় বে যি বনাইছা পাহৰি থাকিলো এইটো নহয় বে ঠিকেতো বনাইছে ষ্টিল তোমালোকে গম পালে আৰু ঠিকে এইটো প্ৰথমটো বে একেটাই ভাবি পিনেও ভুল বনাই লিখি দিলে আই এম নম্বৰ 4 লেটস গো আমি মৌচুমৰ পাল আহিলে মোক ভয় লাগে বে গুটি কি বনাইছে গুটি আবে কেলা সুসাই মাথাটো ডাঙৰ কোটা খেলা কোটা বোলে আৰে ওপৰত চোৱা 3টা লেটাৰ আছে সো হেতু দি গম পাই যোৱা কি ৱৰ্ড হ'ব পাৰে 3টা খালি স্পেচ আছে ন সো 3 লেটাৰ ৱৰ্ড হয় প্ৰথমবাৰ খেলিছা নেকি চাৰে কি ডিটেইল আঁকিব এতিয়া চব কাম বেক দিব লাগিব God damn, মানে কিছুমান এইটো মাউচেদি বোলে Let's go. What? Dorodi. তুলসী কি হয় বালাটো আলু কাম না কোন নুবরা হা আরে এটু কেনেকে হল এটু শব্দটো এইটো এইটো পাত ওল বিট আমি কি বুলি লিখো আৰে এইটো কেনেকে হ'ব বে এইটো নহয় বে কি কেনেকা লিখো ঐ ভাই what the fuck গ্ৰেইন এইটো হুইট কি দিউবে 5 shit এইটো মৌচুমেতো হাগিব পাব পাৰে
এটা লেটাৰ ৱৰ্ড মই আগতে দিছো বনালে আৰু এই যা কিয় বনাবই কৈছে আৰু লুনি টুনছ বনাইছে কিয় জিঞ্জাৰ ব্ৰেড মচম মই নকৈছোগে থাইলেণ্ডৰ পৰা ভূত এটা বনাইছ তই মই কৈছো নহয় কেনেকা গম পাওঁ কি হয় what the fuck is this dead body মাজত কৰবাত oh man I give up man বনা এটা ফাৰি এটা বনা কিবা বনা হিন্দু বোলে নাইন টেইল ফক্সটোৱে বনাতে নেট হিগাৰ্ছ কি বনাই আছো বছত কি বনাই আছো মোক কৈছ এফ ৰ এইটো দিয়ে মই গেছ কৰোঁ তই আঁকিব দৰকাৰ নাই চব বগা বনা কিবা আৰে টি চাৰ্ট মই দুখ ন চব দুখ খেলা ঘৰত গৈ পিটিম পে এতিয়া মৌচুমক তই জুই আঁকি নাই মৌচুমক স্ক্ৰিবলৰ পৰা বেন কৰিব লাগিব ভাই জুইটো আঁকি দে এটলিষ্ট তই তাতে চাইডত ৰাবাৰটো বিচাৰি নাপাওগে ইয়াতে তই কি নিজৰ ৰাবাৰ দি স্ক্ৰীনটো মুচিছ ফাৰ্মাচীত পাবা মৌচুম ফাৰ্মাচী পাবলৈ আৰে ইজি मौसम तुम्हें एमएल रैंक पुल देगा Come on be stream snipe কৰি কৈ আছা নেকি নকবা দেই না এবাৰ কৰা দে দেখছা নে उई सील बोले আমি নো সিল এটা ওয়ার্ড না হয় কেলা ক্লোজ বুলি দেখাইছে কি হলো सिंड्रेला में हो सिंड्रेला ये वो सील है एनिमल सील रो কথা ভাবতে SEEL ওয়ার্ড না থাকে তো CEEL বুলি কি আছে মোর মাথাত এনিমেল তো হৈ গৈছিল Anirudh loves animals নোট দিছে বে অলপ ফকেপটো ভাল কৰিব লাগিব ফকেপ ন তোৰ আকাটোৱে ভাল আমাৰ কৰিছ এলএসি না এক্সাম আহিব Yeah! Oh yeah! আয়ে বে কেনেকা ষ্ট্ৰীম স্নাইপ কৰিছে ব্লেক নিগাৰ I'm a black nigger ইয়াতকৈ আৰু কি দিম বে এপ্ৰপ্ৰিয়েট হ'ব অলপ কলা কৰি দিলে তো ইয়াতকৈ কি দিম বে well I'm number 3 almost there be ওবা গেমটো লেগ কৰি মানুহে দিলে গেছ কৰিব অকল guys rounds বহুত হৈছে বে মই ভাবা নাছিলো 10টা মানুহ আহিব বুলি 4টা ৰাউণ্ড খেলিব পাৰিলো ইজিলি KFC watermelon মানুহ দিদি বোলে Star Wars আৰে কেনেকা জানিম ষ্টাৰ ৱাৰ্ছ চোৱা নাই হৈছে स्टार वार्स ट्राई नहीं Hey, I got that. কচোন Chewbacca. the fuck মই তোক লিটাৰেলি নামটো লিখিয়ে দিলো oh let's go মই ষ্টাৰ ৱাৰ্ছ আজিলৈকে চোৱা নাই বাট আই গট দেট ৰেফাৰেঞ্চ মই লিখিয়ে দিছো নামটো জাস্ট এটা সি ঢালিলে হৈ যায় Chewbacca মই শুনি থাকো নামটো বাট আই নেভাৰ নিউ মানে এটোৱে হয় মিনিংটো Chewbacca Let's see. গানটা গাই দিয়ে কোনোবাই
গাইজ মই এনেকুৱা লাগিছে তোমালোকে মজা এমংগাছ লবি এটা বনাব পাৰিব মানে কৈছানে বঢ়িয়া মুভমেণ্টছ ল'ব তাত ক্লেছ ৰয়েল কাম অন বে ক্লেছ ৰয়েলটো অলপ 1v1 হৈ যায় ন বস্তুটো কিবা এটা খাই আহোঁ ভোক লাগিছে চুটলি বম তুমিও ক্লেছ ৰয়েল কম্পিটিশ্যন এটা পাতি দিয়া ধিমানৰ নিচিনা মই মোবাইল লেন্সৰ ভাবি আছো মোবাইল লেজেণ্ডৰ পাতিম ভাই গোজ ডাক নেখেলোৱে চেম দৰে This is joy. Extinguish. Oh, are what? Okay, got it. ভালকে বনাইছো বে Hey, Ajwal. Hey, this like blow torch bole. তো ব্লো টৰ্চ এনেকাইতো থাকে স্প্ৰে নিচিনা তইহে জান আৰু কি কয় কেন নিচিনা থাকে চাবিচোন ব্লো টৰ্চ এটা চাৰ্চ কৰি পেলাই গম পাবি তই চাই থাক চাই ৰাতি ব্লো টৰ্চ Oi, one কি বনাইছে তো ইনসাইড মাৰিলে নেকি বে Come on, be. No, এটা বহুত simple word হয়. Come on. তুমি ডেইলি ষ্ট্ৰীম কৰা নি Daily stream কৰো মই. কেতিয়াবা মই অলপ স্কিপ কৰি দিওঁ. আগতে মই ডিমান্ড ষ্ট্ৰীম চাই আছিলো বাৰু সেইটো এৰিলো খালি ই ঘনি গুটি বেয়া ধিমান লাভাৰটো ধিমান লাভাৰ ইমান লাভাৰ নহয় বহুত প্ৰেম গম পাইছা মই ধিমান লাভাৰ নহয় মই তোমাৰ মা লাভাৰ কেলা নগবাবে মই পেজক পইচা দি তোমাক ইন্টাৰনেশ্যনেল ঘুচিটো কৰি দিম দেই বেয়া কথা মোৰ ষ্ট্ৰীমটো আছেই বাৰু ভটটো চাই ল'ব পৰা আছেতো আছে ভাই wait for me মই number 2 আছো let's go 5.5690 কিছুমান তোমালোকে এনে গেমছ খেলা ন নে নেখেলা তোমালোকে আরে কি লিখছো বাপ মই ৰাতিপুৱা শুই উঠো প্ৰথম কাম কৰো ক্লেছ ৰয়েলৰ মেচ এটা খেলো ক্লেছ ৰয়েলৰ বাহিৰে কি খেলা এনে একো নেখেলো ক্লেছ অফ ক্লেন্স মোবাইল লেন্স খেলিম মই তেতিয়া তুমি চাব পাৰিবা ভেৰি ইণ্টাৰেষ্টিং গেম এতিয়া বহুত গ্ৰ' হৈ আছে লাহে লাহে ইউটিউবাৰ বনি মানে ষ্ট্ৰীমাৰ মোৰ প্ৰাইমেৰী গ'লে হৈছে ষ্ট্ৰীমাৰ বাট ষ্ট্ৰীমিং মানে এইটোৱে নহয় যে মই লাইভ ষ্ট্ৰীম কৰি আছোঁ ইট মিনছ যে মই ছেপাৰেট কণ্টেণ্টো প্ৰডিউচ কৰিব লাগিব লাইক লং ফৰ্ম ভিডিঅ'জ তোমাৰ ইনষ্টাগ্ৰাম ৰিলছ শ্বৰ্টছ চব মানে আৰু এভৰিৱেৰ ৰাইট নাও আই কান ফিগাৰ আউট মানে মই লং ফৰ্মত কি বনাম মানে সেইটো মই বুজি পোৱা নাই সেইটো ফিগাৰ আউট কৰি আছোঁ এতিয়া মুন ছেকেণ্ড ৱৰ্ডটো মুন হয় ফাৰ্ষ্টটো যদি তোমাৰ ষ্ট্ৰীমিং কেৰিয়াৰটো ফেইল হৈ যায় তেতিয়া যদি মোৰ ফেইল হৈ যায় মই তেতিয়া হেৰি কৰিম ষ্ট্ৰীমিং কেৰিয়াৰটো মানে এনেকুৱা হয় যে তুমি বহুত লাম্বা লৈ যাব লাগিব ইটছ নট লাইক 1 ইয়াৰতে হৈ যাব চ' ছাইডত বেলেগকৈ ভাবি আছোঁ তোমাৰ যদি ফেইল হৈ যায় তেতিয়া কি কৰিবা তুমি আকৌ ৱাপছ গুচি যাবা নেকি ইণ্ডাষ্ট্ৰীত নাযাওঁ মই সেইটোত কেতিয়াও নাযাওঁ আৰে ভাই হাফ মুন ফুল মুন কিবা এটা দিয়া অ'কে তেতিয়া কি কৰিবা যদি ষ্ট্ৰীমিং ফেইল কৰে ডেট ইজ মানে মই 5 বছৰ ট্ৰাই কৰিলোঁ এণ্ড ষ্টিল একো নহ'ল সেইটো কথা ন লেটছ চি মই আগতে গিভ আপ কৰিলোঁ হা মই ইনিচিয়েলি গিভ আপ কৰিলোঁ ছাপ'জ মই ইনিচিয়েলি গিভ আপ কৰিলোঁ ইউ ডণ্ট ন' কেতিয়া কি হৈ যাব পাৰে মই গভৰ্ণমেণ্ট এক্সাম দি দিম একো প্ৰব্লেম নাই মোৰ এছ টি কোটাও আছে আৰু মোৰ কোৱালিফিকেশ্যনছো আছে এণ্ড মই ইজিলি এজ কৰি দিম মোৰ ফিল আহে মানে এইটো মানে মই উইথাউট এছ টি কোটাও কৰিলোঁ হয় বাট এইটো এটা এডিশ্যনেল প্লাছ আৰু তো মোৰ মন গ'লে এফালে গুচি যাব পাৰোঁ মই বাট ভাল নালাগিব ষ্টিল না মোৰ দাদা এতিয়া এক্সাইজত কাম কৰি আছে এক্সাইজ ইনস্পেক্টৰ বাট বৰ খাই যায় বোলে ষ্টিল মানে আৰু ইক' হৈ গৈছে গজ চাতুৰ নেকি ভাই সঁচাকৈ বিজনেছ উইথাউট কেপিটেল কৰিব নোৱাৰোঁ ইন ফিউচাৰ কৰিবই লাগিব অভিয়াছলি এভৰি ওৱান হেজ টু ডু বিজনেছ কিবা এটা কৰিব মন আছে লাইফত
মই এইটোৰ ওপৰত বহুত দিনৰ পৰা কাম কৰি আছো কোৱা তুমি ইণ্ডিয়াত কাষ্টমাৰ B2B কাষ্টমাৰ উলিয়াই দিয়া ইম্পৰ্ট এক্সপৰ্টৰ বিজনেছৰ কাৰণে ইম্পৰ্ট এক্সপৰ্টৰ চলি আছে দেখোন নাই নেকি B2B আৰে ভাই শুনা কি হয় মানে মানুহে চাইনাৰ পৰা ইম্পৰ্ট এক্সপৰ্ট কৰে ন এতিয়া তোমাৰ যদি চাইনাত বিজনেছটো এনেকে চলে মানে যদি ৰিলেট বেয়া হয় না তোমাৰ হায়াৰ প্ৰাইচ দিয়া হা তো মই ইয়াত মানে সেইটো বনাইছো মানে নেগোচিয়েশ্যন কোম্পানী এটা যোনটো মানে মেক্সিমাম চাইনিজ চাইডটো চাইনিজ মানুহে চাব মোৰ লগৰ এনেকে মিলাই মেলি আৰু ইণ্ডিয়ান চাইডটো আমি চাই মানে সেইটো কৰিম বুলি ভাবিছো স্পেচিয়েলি ইণ্ডিয়াত DJI ষ্ট'ৰ নাই বুজিছা কৰা ভালে কৰি আছা খালি মই মানে ইণ্ডিয়াত বিজনেছ পোৱা নাই যোনে মানে মোক অৰ্ডাৰ দিব কিনিবলৈ ইণ্ডিয়াত অৰ্ডাৰ পোৱা নাই তুমি এনেকুৱা অ'কে মানে তুমি সেইটো হেল্প কৰা সেইটো মিডিয়েটৰ নেকি কি আঁকিছে এইটো টু ৱৰ্ডছ দিছ বুজিছা কি ক'লে মই নুশুনিলোঁ লাষ্ট পাৰ্টটো কানেকশ্যন বনা নাই ছাপ্লাই চাইডটো অলৰেডি ঠিকেই হৈ আছে খালি কানেকশ্যনে বনা নাই কানেকশ্যন চোৱা তুমি কেনে বনাব পাৰা কানেকশ্যনছটো সেইটো এটা তোমাৰ জাৰ্ণি এণ্টাৰপ্ৰেনাৰ ন তুমি এনেকুৱা প্ৰব্লেমছ আহিবই দেখোন তুমি মোক কৈ আছা নেকি মোক সোমাবলৈ এই বস্তুটোত মই নোমাওঁ ভাই সেইটো দেটছ নট মাই ইণ্টাৰেষ্ট মানে চোৱা তোমাৰ বিজনেছৰ ইণ্টাৰেষ্ট যদি কৰা বাট যদি পইচাৰ কাৰণে কৰিছা তেতিয়াতো এইটো ডুম টু ফেইল বে মইতো পইচাৰ কাৰণে কৰিব গ'লে মোৰ নহ'বগৈ আৰু মানে মইতো নোৱাৰিম সেইটো কৰোঁ বিজনেছ তুমি যোনটো কৈ আছা সেইটো মানে বহুত কথা পাতিব লাগে বহুত কথা লিখিব লাগে অঁ এইটো কোনে আঁকি আছে এইটো মৌচুমে আঁকি আছে নেকি হৈছে দে মোৰ আনচাৰ নিদিওঁ আৰু মই নাই মই আনচাৰ নিদিওঁ মই এইটো মইতো যে কৰ্পৰেটত পৰা বহুত মানুহৰ পৰা শুনিছোঁ বা তেহেঁতি কুইট কৰিব বিচাৰে কয়ে সেনেকুৱা আমাৰ ইণ্ডিয়াৰ চিষ্টেমটো বেয়া বাহিৰত কৰ্পৰেট চিষ্টেমটো শুনিছোঁ মানে ইমান বেয়া নহয় ইয়াতে অলপ অভাৰৱৰ্ক কৰে অকল ইউৰোপত ভাল বে অঁ গোটেই এছিয়াতে ভালটো অনিৰুদ্ধে কেনেকে গম পালা বে ওপৰত ৱৰ্ডছ কেইটা ৰিভিল হৈছে নহয় লেটাৰ্ছ মুৰাটো বনাইছোঁ এই মৌচুম সেইটো নহয় মৌচুমে যি বনাইছে তাতছে ভাল ইনষ্টাগ্ৰাম ফলোৱাৰ্ছ দেখাই দিলে বেয়া মাই বেড মানে কি বে মাই লিড ৰাম বে মাই বেডটো দিবলৈ কি দৰকাৰ মাই লিড হয়তো লিখিব খুজিছিলে স্পেলিং মিষ্টেক অ' ভাই এতিয়ালৈকে 3টা ৰাউণ্ডে হৈছে নে ব্ৰ দিছ ইট ইজ চাপ উইল এণ্ড দিছ ইন দ্য দিছ ৰাউণ্ড অনলি মানে বহুত হৈ গ'ল মই ভাবিছোঁ 10টা মানুহ আহিব ভাত বনাবলৈ হৈছে ভাত বনাব হৈছে এতিয়া উইল এণ্ড দিছ উইথ দ্য এপিলগ মানে ষ্ট্ৰীমৰ এপিলগ দেন উইল গ' The hell is this folder? Arey, easy. Key codecs. Codecs before huh? Coding before AI. মই গম পোৱা নাই না Control C, Control V. লিখিবও জাগা নাই তো ভাই চাৰ্লি পুথৰ গান বাজি আছে মই পাহৰিয়ে গ'লো শ্বিট আজিকালি মোক ব্লক কৰি দিয়ে কিছুমান গান বজালে পাৰ্চিয়েলি ব্লক বোলে অকলে থাকা নেকি অকলে খাব লাগিব এতিয়া 2টা বাজিছে ৰাতিপুৱা মানে ঘৰত অকলে থাকা হোষ্টেলত তুমি 2টা বাজিছে মানে ক'ত আছা তুমি চাইনাত চাইনা ইৰি নাই ক'বি মই সঁচাই কৈ আছা আৰু ইন চাংঘাই নহয় গুৱাংজৌ
Oh. চাইনাত কি এলাউড আছে নেকি ডিসকৰ্ড ইউজ কৰা? কিবা কৈছিলা নি? চাইনাত এলাউড আছে নেকি ডিসকৰ্ড ইউজ কৰা? VPN ভাই VPN নহ'লে একো নহয় মোৰ। ডেম কি কৰি আছে চাইনাত? পঢ়ি আছো। কিমান পইচা লাগিব চাইনাত পঢ়িবলৈ? এনেই আৰে ভাই মই স্কলাৰশ্বিপত আছো, মোক উল্টাই পইচা দিয়ে মান্থলি পঢ়িবলৈ। গম পাইছো, স্কলাৰশ্বিপ দিলেও এমাউণ্টটো গম পাব চাগে ন? স্কলাৰশ্বিপ এমাউণ্ট মোৰ পাৰ ইয়াৰ 15 lakhs। চাইনাত বাৰু ঠিকে আছে এইটো ষ্টুডেণ্টৰ কাৰণে। চাইনাৰ পাৰ্চেছ পাৱাৰ পেৰিটি ইণ্ডিয়াতকৈ ডাবল নে কোৱাড্ৰুপল? ডাবল নিচিনাই হয়, ইয়াত বস্তুখিনি সস্তাই প্ৰায় ইণ্ডিয়াতকৈ। তো 15 ইজ লাইক নট ইণ্ডিয়ান 15 ন? ইণ্ডিয়ান ক্ষেত্ৰত 8 মান হ'ব। নহয় ইণ্ডিয়াৰ ক্ষেত্ৰতে কৈছো 15 লাখ মান হ'ব। ডেম মজা দেখোন। মানে নহয় 15 লাখটো মোৰ স্কলাৰশ্বিপ আৰু এক্সট্ৰা চেলেৰিটো বেলেগ। ভাই তামাম অডিয়েঞ্চ দেখোন মোৰ। ব্লুমাৰ আৰে কি ভাই? ভাই গম পালো ডেম হৈছিলা। AI ৰিচাৰ্চাৰ কৰোঁ বে। AI ৰিচাৰ্চাৰ সেইটোৱে চবতকৈ এতিয়া গ্ৰ'য়িং ইণ্ডাষ্ট্ৰি এইটোৱে আৰু মানে ক'ব গ'লে ভাল জেগাতে গৈছে। চাইনাতে থাকিবা নেকি আৰু কি ভাবিছা? বিয়াখন পাতি ল'লেতো থাকিম ভাই। চাইনিজ বোৱাৰী চাওঁ হা এইটো কিমান মানুহে ক'ব পাৰে। তোমাৰ গাৰ্লফ্ৰেণ্ডজনী কি হ'ল, আছে নাই? পঢ়িব গ'লে এক্সাম আছে তাইৰ। অপেনত বাহিৰত ষ্ট্ৰীমত কৈ নিদিবাচোন, ইমান প্ৰাইভেট লাইফ লিক কৰি থাকিব নালাগে নহয়। কেছ নাই, কিমান মানুহেনো গম পাব? বেছিকৈ মানুহ হ'লেহে মই নকওঁ। 10টাইহে গম পাব। ইয়াতে কেনেকুৱা বনায় বস্তুকে। জেনেৰেল গভৰ্ণমেণ্ট এক্সাম এক্সপিৰিয়েঞ্চ। কি? এইটো কোৱানজো আঁকি আছে নেকি? য়েছ। ধেই মই ষ্ট্ৰীম স্নাইপে কৰিব পাৰিলোহেঁতেন। মই মাথা ব্যৱহাৰ কৰি কেনে মাৰিলো ৰ'বা। এইটো আৰু কৈছিলা নেকি? মই কিহে আঁকিলো, এইটোৱে হয় আৰু। লাষ্ট ৰাউণ্ড হা, ইয়াৰ পিছত যাওঁৱে আৰু। কাম অন আৰে মোৰ এণ্টাৰ টিপাত মিছ হৈ গ'ল ৰে। মই এণ্টাৰ জেগাত চিফ্ট টিপি দিলো। চবে কি কীবৰ্ডতে হাত ৰাখি থৈছে নেকি? নাই মই বেলেগত থৈছো। ডেম ওৱান হেণ্ডেড দেখোন তুমি। ব্ৰ ইজ টাইপিং উইথ দিস বৰ্ড। আমাৰ ইণ্ডিয়াত কেতিয়াও দেখিছানে? তোমালোকে বাহিৰৰ ষ্ট্ৰীমাৰ কেতিয়াও চাইছানে নাই? হেভ ইউ এভাৰ ৱাচ্ড আদাৰ ষ্ট্ৰীমাৰ্ছ মানে বাহিৰৰ? যেনেকৈ তোমাৰ ভেলকিৰি, চিনা, শুনা বে, মইতো আকাত NMP-LOL। নাই, মোৰ ভাগৰ লাগিছে। শুনা কি বুলি কয়, আমাৰ দুটা টাইপৰ মেইন যোনটো এইটো থাকে ন, এটা থাকে ভেইনছ আৰু এটা থাকে এইটো। ভেইনছে লাইক ডি অক্সিজেনেটেড ব্লাডটো লৈ আনে, এইটোৱে অক্সিজেনেটেড ব্লাডকেইটা অৰ্গেনছত দিয়েগে। তো এলিট বল আকৌ ৰিপিট কৰা, মই নুশুনিলো। অক্সিজেনেটেড ব্লাড যোনে অৰ্গেনছত দিয়ে। ভাই বায়'লজি লোৱা নাছিলে, কাম নাই। আৰে ফিজিক্স গ্ৰেটাৰ দেন বায়'লজি নাজানো নেকি তই? ময়ো বায়'লজি লোৱা নাই। বায়'টো ময়ো লোৱা নাছিলো হয়। হাৰ্টৰ পৰা এইটোৱে লাইক অক্সিজেনেটেড ব্লাডকেইটা অৰ্গেনছত দিয়েগে। আৰ্টিৰিজ কোহাৰু কি ক্লাছ 7ত নেকি? নহয়, ডিজাইনৰ ষ্টুডেণ্ট যে। আচ্ছা। ভেইনছ এণ্ড আৰ্টিৰিজ বুলি আছিলে চাগে। অকল আৰ্টাৰী, এই আৰ্টাৰীজ লিখি থৈ দিলে কোনে? এইটো নম্বৰ চেক পিচিবিৰ বস্তু এইটো। প্লুৰেলত লিখি থৈ দিলে। আৰে মই PCM লোৱা, মই আৰু এইটো বাৰু গম পাই যায় আৰু মানে
কিন্তু ক্লাছ 10ৰ পাছত যোনে মানে চায়েন্স লোৱা নাই সিহঁতে পাহৰিয়ে যায় বহুত বস্তু হোৱাট ইজ দিছ মই পিচিএম লৈছিলো ক্লাছ 7ত পঢ়িছিলো এইটো আৰে এইটো কি বে ব্ৰেড Not bread. বে এইটো এনেই টোক্কা মাৰিলো বে ওলাই গ'ল Shit. Commode. প্লুৰেল টু Plural বোলে বে। Oh, ভাই প্লুৰেল টো কেলা হৈছে বে কি এইটো প্লুৰেল নেকি মিছলিডিং বনাইছে মই সঁচাই কৈছো মিছলিডিং বে এইটো Pronunciation same না। নাই তেতিয়াও Shit. What the fuck? প্লুৰেল বোলে এতিয়া চোৱা কি আঁকিব এতিয়া চাবা নটা Designing না। সেইটোও মাউছে দি তুমি ভাবি চোৱা ভাবা আইপেডত হ'লে গোটেই মাংগা বনাই দিলে এতিয়া হাগি দিলে কোৱাঞ্জ মানে লাইফত বহুত ডাঙৰ মিড লাইফ ক্ৰাইচিছ এটা খতম হৈছে মিড লাইফ ক্ৰাইচিছ আহিবহে অহা নাই নহয় এতিয়া চলি আছে ন চব স্মুথলি জব এৰিলা যে সেইটো তাৰ আগতে মানে the fuck হাঁহি আছে হাই হৈ আছে নেকি this guy হাই চিগাৰেট ফুকি আছে চেইন laughing Buddha? স্মোক কৰিলে কি হয় নহয় এইটো নহয় নহয় এইটো নহয় কেলা ফাকিং বুদ্ধা smoking is Got it. আৰে নহয় কিয় নহয় এইটো harm addiction Addiction. smoking is addiction নেকি is an addiction ভাই an স্মোকিং ইজ নট এন এডিকশ্যন স্মোকিং কৰি গৈ থাকিলে এডিকশ্যন হৈ যায় চিগাৰেট চালে এডিকশ্যন এডিকশ্যন চব বস্তুৰে হ'ব পাৰে এইটো এতিয়া মানুহ এনে বাদ দিব দামটো বাঢ়িব দিয়া ই অকল স্মোকিং ইজ নট এডিকশ্যন স্মোকিং ইজ ষ্ট্ৰেছ ৰিলিফ হয় নাই সেইটোৱে লাইক স্পীডিং ইজ নট ডেঞ্জাৰাছ বাট কামিং টু এন ইমিডিয়েট ৰেষ্ট while speeding is dangerous সেইটো হয় নাই ডিপ্ল'মেচি একদম এইটো মানুহটো এইটো কি socks legs হেৰি তাতে মই তোমাক কথা এটা বহুত বেয়াকে ক'ব লৈছিলো খালি মোৰ মুখৰ পৰা নোলালে ৰখি গ'ল কাক এতিয়া তোমাকে এই নক'বা ইণ্টাৰনেশ্যনেল কৈ দিম তোমাক কমন মৌচমে আঁকি আছে সেইকাৰণে মই পৰা নাই মই গম পালো মই এনেই টোক্কা মাৰিলো একচুৱেলি ওলাই গ'ল ভাই এইটো এই ৰিভাৰ্সত বনাইছে বে কেলা 90 ডিগ্ৰী ৰোটেট কৰি দিয়া আবে থাৰ্ড কপি থ্ৰিফট কৰি মিলি বেচিছে এইটো কৈছো নহয় এইটো 67 67 ডুপ্লিকেট লগ এইটো এই ফেন্সি বজাৰৰ পৰা কিনিলে এইটো পায় ডুপ্লিকেট এইটো কনজৰ এজ কি মোৰ এজ আই এম as old মই as ইমানে বেয়া আছিলো আনিওতে গুচিয়ে গ'ল I am almost silver jubilee ইমান ষ্ট্ৰীম যে থাইলেণ্ডত লেডি বয় দিব নি সঁচাকে নে লেডি বয় তাক দিব সেইকাৰণে দুখত আছে এইকেইদিন ষ্ট্ৰীমত আজি আৰু যোৱাকালি মোক লাগিছে বে সি মানে অফ কেমেৰা কাম কৰিব নিচিনা হৈছে কোনোবাই বন্ধু ষ্ট্ৰীমক ইনভাৰ্টাৰ বুলি কৈছিলে অলপ ইন্ট্ৰভাৰ্ট নিচিনা থাকে বোলে আজি কিন্তু আকৌ টেইলৰ চুইফ্টৰ গান গাই আছিলে ঐ হিন্ট কিবা দিয়া বে গাড়ী এখন সময় নাচালো আজি দিস ইজ এল্টো আৰু কিবা এটা হিন্ট দিয়া খালী গাড়ী কাৰ আছে এইটো গম পালো কেক এটা খাওঁ বে এইটো কি আকৌ খালী গাড়ী বেয়া মস্তি গোন্ধাইছে ৱেইট ইজি ভালে গুড চিধা টেসলা বনাই দিলে কি বুলি কয় আৰু ইজি অটন উফ ৰবা এক ছেকেণ্ড
হৈছে বহুত মানে অট'নমাছ উফ ডাঙৰ লাগিলে ফাৰ্ষ্ট ৱৰ্ডটোৰ কাৰণে অট'নমাছ কাৰ্পেট ৰাম অথনি যে ল'ৰাটো আছিলে যে নৱনীত যে তাৰ নামটো শুনি পিনে পাঞ্জাবী লাগিছিলে নৱনীত David 10K up. Let's পাঞ্জাবী go. আগে হৈ Let's go 10K up. নৱনীত পজিত আগে পজিতটো বেলেগ ভাই আজিলৈ মই পজিত নামটো শুনা নাই বে বাহিৰৰ মানুহে কোৱা শুনিছো খালি পজিত ইজ লাইক স্লেং এইটো জানো বে যদিও বে নামটো মিলিছে It's like তোমালোকে the N-word for Indians. তোমালোকে পিচি গেমছ নেখেলা নেকি খেলো তো মাইনক্ৰাফ্ট মাৰ্বেল ৰাইভেলছ খেলিছা Yes. মাৰ্বেল ৰাইভেলছ আৰ্ক ৰেইডাৰ্ছ লগত খেলা মানুহ বহুত নাপাবলৈ লাগে। টান এইটোৱে মাৰ্বেল ৰাইভেলছ মইতো খেলো বাৰু মোৰ স্কোৱাডো আছে এনেকুৱা মাইনক্ৰাফ্ট মাইনক্ৰাফ্ট ভাই খেলিবা তোমালোকৰ এইজটো অভাভ 20 নে বিল' 20 এবভ 21 তেনেহ'লে ঠিক আছে বাৰু মই বাচ্চাকেইটাৰ লগত খেলিব মন নাই মানে ইউজুৱেলি সিহঁতে খেলে ন হোৱাট ইজ দিছ হেডছেট ইজি আপেলৰ লগতো বনালে আৰু ইজি হ'লে বনাইছে এডি ডিডি গেনচিন খেলা নেকি গেনচিন কোনোবাই মইতো নেখেলো ভাই মই যে ৰেড শ্বগান লগে খেলিছিলো হা প্ৰথমতে একদম ষ্টাৰ্টিঙৰ পৰা তাৰপিছত এৰি দিলো 3 বছৰ আগৰ কথা বৰিং হৈ গৈছে বে গেমটো এতিয়া খেলি লাভ নাই এইটো কিবা ভিজন প্ৰ' নিচিনা কিয় লাগি আছে আবে ভাৰ্চুৱেল মই যে ৰেড শ্বগানৰ কাৰণে মানে দুবাৰ পিটি কৰিলো হা দুবাৰত মই মানে খেলে গম পোৱা 70K 80K এনেই উৰাই দিয়ে মোৰ লগৰ এটা থাকে ইয়াত গুৱাহাটীত সি ৰাইডেন শ্বগুন কাৰণে কিবা 80K মান উৰাইছে ইণ্ডিয়ান ৰুপিজ ইকুইভেলেণ্টত বেয়া পইচা উৰাই এইবিলাকত তাৰপিছত মই দুবাৰে কোকমি পাই গলো তাত 2 ষ্টাৰ কোকমি নাপায় ইটছ গেমলিং ব্ৰ নাইচ ড্ৰয়িং বে মজা ড্ৰয়িং মজা এতিয়াতো বহুত কিবা কিবি আহিছে কোকমি অহাৰ পিছততো বহুত আপডেট আহিছে তাৰপিছত সেইটো গেমটো বে ইনচেল গেম হয় সেইটোতো হয় ইনচেল গেম এইটোতো ফেক্স ইনচেলে খেলিব পাৰে ইনচেল তুমি যদি নাই খেলা তুমি ইনচেল নহয় কৈ ক'ব পাৰা নিজকে একো নাই বে সৰুতে চবেই ইনচেলে থাকে ক্লাছ 9 10 11 12 চবেই ইনচেলে থাকে তেতিয়া তুমি ইনচেল নহ'লে দিগদাৰ আছে চাইনাততো বহুত পপুলাৰ ন গেনচিন ইম্পেক্ট চাগে চাইনাৰে গেম হয় ইয়াত খালি বে বিলবোৰ্ড পোৱা চাগে তুমি না আবে কি কয় টকিঅ' ৱৰ্ডছৰ এইটো গেমটো খেলিছা মানে ন ডেল্টা কিবা আয়োটা কাপ্পা নেকি বিং এডিক वाला এইটো মেটেল গিয়াৰ এইটো কি হবে টেষ্টিকলছ কেনেকুৱা এইটোৱে আৰু মানে নিউটাকো গেমছ খেলিবা নিউটাকো Oh yes, Nutaku. I know. Horn. কি হবে এইটো? Sound. গুনাৰ গেমছ Oh! আবে স্পেলিং না oh yes. Yes. ভাই নুটাকো গেমছ এটা হেৰি নহয় জানো লাইক সামথিং NSFW Yes. এইটো গুনাৰ গেমছ কৈছো নহয় শুনিছো কোৱাত মই Our game. আৰু পিউডিপাই খেলিছিলে বে আগতে বহুত এইটো বেয়া কালচাৰ আছে বে এইটো তোমালে খেলিলে এইটো খেলিবা ষ্টিমত লাষ্ট একাডেমি বুলি মই আজিলৈ খেলা নাই বাৰু মোৰ লগৰ এটা খেলি আছিলে ভাল বোলে ষ্টৰিটো আৰে যদি তুমি নৰ্মেল এনেকুৱা গেম লাগে হাই স্কুল DxD খেলিবা সেইটো প্ৰজ্বলে 10 বাৰ চালে এতিয়ালৈ নে কি কয় প্ৰজ্বল মোৰ ফেভাৰিট চিৰিজ হয় কিবা সাদ্দাম আছে ঐ কোৱানজো 4টা ৰাউণ্ড খেলিম বুলি 5টা ৰাউণ্ড আহি পালে দেখোন কিমান খেলে এইটো লাষ্ট ড্ৰয়িং লেটছ গ এইটো বটলা ভাই কি Spine. দ্য ফাক Spine. হা হা নোখোৱালে যে গম নাপালো কি বুলি ক'লে বে গম নাপালো সেইটো কি ড্ৰয়িং ক্লিপছ কেতিয়া কাটিবা এটাক অন টাইটান ৰেফাৰেন্স চাব লাগিব এটাক অন টাইটান ৰেফাৰেন্স টাইটান নহয় এৰেন হা
তোৰ টাইটেন বনিবলৈ ফ্লুইডটো ক'ৰ পৰা ওলাই আবে স্পাইন বে এইটো মানুহ নেকি কেলা হেই আবে হেৰি যাওঁ আৰু মইতো নেখেলোঁ আৰু দুটা ৰাউণ্ড খেলিলে হৈছে আৰু 12টা বাজি পাৰ হৈ যাবগৈ 10জন মানুহ সেইটো ইমান লম্বা গেম এতিয়াতো গেছ কৰিও বৰ লাগিছে মই অলপ হেৰিত যাওঁ ছেকেণ্ড ৰয়েল ক্ৰিবত যাওঁ ভাই ভাল লাগিলে তোমালোকৰ লগত খেলি ডিবেট কৰি মজা লাগিলে আছামিজ কি কৈছিলা একো নহয় ডটছ কোন হয় মই অভিমন্যু ডটছ অভিমন্যু হয় অ'কে তুমি দি আছিলা ন মিমছবোৰ দেখিছিলোঁ ইৰেকশ্যন ডিপাৰ্টমেণ্ট ডিকে এন বি বোলে ৰেণ্ডম পিক্সত দিছোঁ কিছুমান প্ৰজ্বল তোৰ হ'লনে অলৰাইট গাইজ মই এতিয়া এপিলগ এটা দিব যাওঁ প্ৰজ্বল আৰু মই ভাল লাগিলে খেলিম ভালকৈ আৰু কিবা লবি বনাই ভালকৈ প্লেন কৰিম কিবা কণ্টেণ্ট তেতিয়া আহি যাবা আৰু মজাকৈ ভাল লাগিলে ঘানি ভুটি এণ্ড টকি চলো এদি গৈ থাকোঁ বাই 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 কহাৰো আছে কহাৰ একো ক'ব পৰা নাই বাৰু বাই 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 মোক কোনে টানি আনিছে মাৰ্কছটো তই কি খেলি আছিলি নাই মৌচমৰ ড্ৰয়িং ইমান বেয়া কিয় বে আবে মই তাতে মেইন কথা হয় মই মানে অলপমান ৰাবাৰটো বিচাৰি নাপাওঁ ন মই এইটো বিচাৰি যাতে তাতে অকল বেলেগ পিনে পেইণ্ট কৰি দিওঁ চা তই যদি তাত ৰাবাৰ নাই তাত এইটো আছে আণ্ডু আছে তাত ৰাবাৰ নাই ৰাবাৰ নাই ন মই এতিয়া এটা কথা এটা কৈছোঁ হা মোবাইল এজেঞ্চৰ টুৰ্ণামেণ্ট মই চাব যাবি নাই ক নাযাওঁ কেলৈ নাযাওঁ ফ্ৰী হয় নাযাওঁ মোবাইল এজেঞ্চৰ টুৰ্ণামেণ্টটো আই থিংক মই ভ্লগ এটা বনাম সেইটোৰ নেক্সট কণ্টেণ্ট এতিয়া মোৰ কি হ'ব জানো লাইন আপটো যে আছে আৰু বহুত কিবা কিবি ভাবি থৈছোঁ বাট নেক্সট ফাৰ্ষ্ট এইটোৱে হ'ব যে আই উইল বি আস্কিং পিপল টু ছাবমিট মিমছ ঠিক আছে এট মেক্স দে কেন চেণ্ড 5 এণ্ড 5টা মিম টোটেল 50 মিমছ ল'ম এণ্ড মই ৰিয়েক্ট কৰিম ইফ মই মিমটোত হাঁহিছোঁ পাৰ মিম 100 rupees মানে সেনেকুৱা কথা কৈছিলি তই এই ইভেণ্টটো কৰিব লাগিব ইটছ লাইক এ ট্ৰাই নট টু লাভ বাট পেইড ভাৰ্জন মানে গম পাইছ কাৰণ মোৰ লৰে লাগি যাব পাৰে মই যাতে হাঁহি দিওঁ আৰু কি কয় অনিৰুদ্ধ অথনি ক'ত গুচি গ'লা অনিৰুদ্ধ নাই ইয়াতে আই থিংক ভাই মই চেটে পঢ়া নাই ডিবেকে এনিমেক চাইছিলে মই নাচালোঁ লেট হৈ গ'ল নেকি অনিৰুদ্ধ আহিছিলতো আকৌ গায়ব হৈ গ'ল বে নাজানো এক ছেকেণ্ডৰ কাৰণে সেইটোৱে আৰু ঠিক আছে সেইটো নেক্সট কণ্টেণ্ট তাৰ বাহিৰে মই আৰু ভাবি আছোঁ যে ভ্লগ এটাও বনাম মোবাইল এজেঞ্চৰ যোনটো টুৰ্ণামেণ্ট হ'ব গুৱাহাটীত সেইটো চাবলৈ যাম তাতে কি কৰে মানুহবোৰে কেনেকুৱা কালচাৰ অলপ প্ৰম'ট কৰিম ন বস্তুটো কিমান ছেভিংছ আছে তোমাৰ টু ছাষ্টেইন ইউৰ চেল্ফ ফৰ দ্য নেক্সট 5 years ভাই এনেকুৱা অ'পেনলি সোধে নেকি কথাটো কিমান ছেভিংছ আছে কোনোবাই আহি মেলি মোৰ পইচা গোটেই লৈ যাবগৈ এনেকুৱা হ'লে কিবা এটা আছে আৰু মানে বাট ইটছ নট মাছ ইনফেক্ট মই ভাবিব লাগিব এতিয়াৰ পৰা ভাবিব লাগে যে ইনকাম কেনেকৈ কৰোঁ খৰচ কম কৰিব লাগিব কোটি কোটি টকা আছে বেচিকেলি এই নাই ইমান পইচা নাই মোৰ He's like Ambani. I have very less Ambani money. but unemployed. I have very less money. তোমালোকে শ্বক খাই যাব যে ইমানত মই গিভ আপ কৰিছোঁ বুলি দিছ ইজ ভেৰি ৰিস্কি মানে গম পাইছা বাট আই হেড টু গিভ আপ বে দিছ ইজ অল ফাকিং ট্ৰেপ বে মই এইটোৱে ভাবোঁ আৰু ইটছ অল এ ফাকিং ট্ৰেপ বিকজ এট দি এণ্ড তোমালোকে যে জবত সোমোৱা কি হয় জানা তোমালোকে জবত সোমোৱা তোমালোকে লোন লোৱা আইফোন ল'বা গাড়ী ল'বা ছামথিং ইউল বাই উইথ লোন উইথ EMI চ' তোমালোকে তাতে ফচি যোৱা ফৰ এভাৰ নট ফৰ এভাৰ তোমালোকে তাতে নেক্সট 2-3 years 4 years 5 years 10 years ফচি যোৱা তাতে চ' ইফ ইউ হেভ টু পে' আ চাৰ্টেন এমাউণ্ট এভৰি মান্থ দেন কি হয় তোমালোকে এটা কি আহে মানে ভিতৰৰ পৰা ৱৰ্ডটো পাহৰি গ'লোঁ এটা মেণ্ডেটৰী হৈ যায় বস্তুটো মানে এটা অব্লিগেশ্যন আহি যায় এটা লাইবিলিটি আহি যায় এটা অব্লিগেশ্যন আহি যায় যে তোমালোকে জবটো কৰা এণ্ড পইচাটো আহি থাকে মান্থলি এণ্ড সেই পইচাটো দি তুমি নিজকে
বচাই ৰখা আৰু মানে এই EMIটো দিব নোৱাৰিলেতো গান ফাটি যাব এতিয়া তোমালোকে বোলে ঘৰত আছা নিজৰ লগত ফেমিলিৰ লগত আছা সেইটো ভাবিছা এইটো ছেফ অপশ্যন হয় বাট সেই EMIটো কোনে পে' কৰিব সেই EMIটো আকৌ বাপেৰৰ ওপৰত গুচি যাবগৈ প্ৰেছাৰটো চ' সেনেকুৱা মানে ট্ৰেপত ফচাই দিয়ে অল দিছ থিংছ বেংকছবোৰে যে দ্য বেংকছ আৰ ফ'ৰ্চিং ইউ টু নট ফ'ৰ্চিং দ্য বেংকছ আৰ এনকাৰেজিং ইউ টু টেক লোনছ এই লোন লোৱা ছিষ্টেমটোতে মানুহ ফচি যায় আকৌ যে দে হেভ টু ডু ছাম কাইণ্ড অফ আ জব লাইবিলিটি বনি যায় চ' এই লুপটোৰ পৰা ওলাব কেনেকুৱা নাও ছাম প্ৰিভিলেজ পিপল হোৱাট দে ডু বিকজ দে হেভ লট অফ মানি চ' দে হেভ দ্য অপশ্যন টু লিভ দেয়াৰ জবছ এণ্ড ডু হোৱাট এভাৰ দে ৱান্ট হোৱাট এবাউট সেইবোৰ মানুহ যোনে যাৰ ওচৰত সেইটো অপশ্যন নাই সিহঁতে ফৰ এভাৰ এইটো ষ্টাক হৈ যায় চ' এইটো বস্তু কি হয় দিছ ইজ এন এণ্টায়াৰ ছিষ্টেম টু কিপ দ্য পুৱাৰ ইফ এভৰিবডি বিকামছ ৰিচ দেন নো বডি ইজ ৰিচ সেইটোৱে কথা somebody has to take the hit মানে somebody has to be poor so this is the entire system এনেকাই চলি থাকে মানুহবোৰক অলপ অলপ পইচা দি মেলি সিহঁতক কাম কৰাই থাকে so that you get minimum survivability ইয়াৰ পৰা যদি মই ওলাব বিচাৰি আছোঁ that is a very big risk বে কিছুমানে এইটো মক্কেলামি ক'ব পাৰে but I can bet on it একো প্ৰব্লেম নাই কুছ না কুছ কৰ লেংগে এনেকুৱা কৰি ওলাই আহিছোঁ আৰু মানে time is worth more yes time গৈ আছে ন I'll spend my next 5 years doing a higher paying job let's say 30 40 50 LPA পাই আছোঁ but I am only getting money nothing else मैंने अपने ज़िंदगी का कुछ नहीं किया ঠিক আছে after you turn like say 30 তোমালোকে গৈ মেলি বিয়া পাতিব লাগিব পাৰে ছ'চাইটেল প্ৰেছাৰ আহিব পাৰে ঘৰৰ পৰা প্ৰেছাৰ আহিব পাৰে after you have a family তোমাৰ আৰু টাইম কমি যাব to like go for your passions and all even though it is still possible but you would be regretting not taking a chance at an earlier stage যে গেৰী ভি এটা কথা কৈছে যে it is never too late ঠিক আছে সেইটো মই বিশ্বাস কৰোঁ but it is also better if you start early সেইটো এটা কথা আছে so why not now হয় নহয় এই চবেই লুপটোৰ পৰা ওলাব নোৱাৰে বিকজ নট এভৰিবডি হেজ টু কাম আউট অফ দিছ লুপ যদি চবেই লুপটোৰ পৰা ওলাই যায় দ্য ছিষ্টেম উইল ফেইল ইকনমি উইল ফেইল নাথিং উইল ৱৰ্ক আউট চবৰ নিজৰ নিজৰ টাৰ্ণ আহে চবৰ নিজৰ নিজৰ টাইম আহে কিছুমানে 18তে ফাইনেন্সিয়েলি ফ্ৰী হৈ যায় কিছুমানে 30ত হয় কিছুমানে 50ত হয় চবৰে নিজৰ পেজ থাকে নিজৰ টাইম থাকে চ' কোনো ফ'মো হ'ব নালাগে মানে বস্তুটো তোমাৰ দাদা ACS নেকি মোৰ দাদা এক্সাইজ ইনস্পেক্টৰ হয় লিংক এটা দিছোঁ চোৱাচোন কি গেম এইটো অসম ঘেছলি খেলি আছে লাইভ হয় অসম ঘেছলি খেলি আছে নেকি কিবা গেম লেটছ চি ক'ত দিছা মই লিংক পোৱা নাই একো I have not gotten any জিচিত link নেকি জিচিত নাই আমাৰ ডিস্কৰ্ডত দিছা নেকি কিবা লিংক ডাঙৰকে কয় একো শুনাই নাপাওঁ তোমাৰ or rain I'm not getting any link বে ক'ত দিছা তুমি okay wait let me check out Gisli বাৰু সেইটো চাই থাকিম মই এতিয়া এনেও ষ্ট্ৰীম খতম কৰিব লগা হৈ আছে বিকজ বহুত বহুত দেৰি কৰিলোঁ আৰু ভাতটো বনাবও আছে তোমাৰ UPSCৰ দিয়াৰ প্লেন আছে নেকি ইফ ইউটিউব ডাজন্ট ৱৰ্ক আউট চ' ইউটিউব ইজ নট ছামথিং ডেট আই এম ট্ৰাইং এজ আ মানে এইটোৱে মই কেৰিয়াৰ প্লেন হয় বুলি ইউটিউব ইজ ষ্টিল আ হবি ঠিক আছে অলদো মই কাইণ্ড অফ এতিয়া ফুল টাইম টাইপ কৰি আছোঁ হবিটো বিকজ মমেণ্টাম এটা পাই আছোঁ চ' মই কৰি আছোঁ আৰু মন গৈ আছে বাট এইটো জাষ্ট টেম্পৰেৰী হয় মানে ইট ইজ জাষ্ট ফৰ নাও মই আফটাৰ 1-2 months to obviously I have to make some money some way চ' বেলেগ প্লেনছো আছে চ' UPSC নহয় ইফ নাথিং ৱৰ্কছ আউট ঠিক আছে মই গিভ আপ কৰিব বিচাৰি আছোঁ যে ইউটিউব ইনষ্টা একদমেই গ্ৰ' হোৱা নাই নট এবল টু ডু ডেট ইজ আ ডুমছ ডে চিনেৰিঅ' ফৰ মি যোনটো মই কেতিয়াও হ'ব নিদিওঁ বাট ইন কেছ যদি সেইটো হৈও যায় ন তেতিয়া I can still go for SSC I can go for SSC and I'm very confident that I can crack at least one of the government exams সেইটোৱে বাট সেইটো মোৰ কৰিব মানে মন নাই ডেট ইজ দ্য লাষ্ট অপশ্যন আৰু মানে আনলে যদি মোৰ ওপৰত কিবা প্ৰেছাৰ আহি যায় তেন মই কৰিম বাট ষ্টিল মই চাইডে ইউটিউব কৰিম অলদো মোৰ অলপমান ইউটিউবত তেতিয়া এফৰ্টটো স্লাইটলি কমি যাব পাৰে তেতিয়া সেইটো মই হ'ব দিব মন নাই ডেটছ ৱাই আই ৱান্ট টু মেক শ্যোৰ ডেট আই এম আৰ্নিং অন মাই অ'ন টাৰ্মছ ফ্ৰম চামৱেৰ এলছ তেতিয়া অলপ বেটাৰ হ'ব এডেড ইউ অন ষ্টিম অ'কে চেক আউট কৰিম বাৰু ইয়াতে দিছোঁ ঘেছলি ষ্ট্ৰীম কিবা চাই আছা
ক'ত দিছা লিংকটো একো অহা নাই লিংক একো দেখা নাই আই থিংক লিংকছবোৰ তুমি শ্বেয়াৰ কৰিব নোৱাৰা ইয়াতে দেটছ দ্য থিং এইটো নেদেখায় মানে লিংকছবোৰ সেই কথা বেষ্ট উইচেছ টু ইউ ব্ৰ' আমাৰ ছাপৰ্ট থাকিব সদায় থেংকছ ব্ৰ' মই অভিয়াছলি ব্লাইণ্ড ছাপৰ্টটো মোক নালাগে মই ট্ৰাই কৰিম যে যদি তোমালোকে এটা টাইম স্পেণ্ড কৰি আছা আই প্ৰভাইড ছামথিং মানে ডেট ইজ দ্য কিং কণ্টেণ্ট ইজ দ্য কিং ইটছ নট ডেট মই অসমৰ ষ্ট্ৰীমাৰ হয় অসমক ছাপৰ্ট কৰিব লাগে কালচাৰ উঠাব লাগে ডেটছ ফাইন সেইটো তোমালোকৰ মানে অন্তৰৰ পৰা আহিছে সেই বস্তুটো অসমৰ কাৰণে বাট মাই মেইন পাৰ্পাজ ইজ ডেট আই এণ্টাৰটেইন পিপল ঠিক আছে আই হেভ টু ফাইণ্ড গুড কণ্টেণ্ট বিচাৰিব লাগিব ভাবিব লাগিব এক্সপেৰিমেণ্ট কৰি ট্ৰায়েল এণ্ড এৰাৰ কৰি উলিয়াব লাগিব এণ্ড ইফ আই কেন ৰিপ্ৰেজেণ্ট আছাম ইন দি এণ্টায়াৰ নেশ্যন ইন ইণ্ডিয়া দে উইল গেট টু ন' ডেট অসমৰ পৰাও মানে ভাল ষ্ট্ৰীমাৰ্ছ ওলাই আছে মানে অসমত কণ্টেণ্টৰ কমি নাই দে আৰ টেলেণ্টছ ইন আছাম এজ ৱেল এতিয়া কৰি আছে এতিয়া 3-4টা মই ষ্ট্ৰীমাৰ দেখিছোঁ অসমৰ চ' সেয়া আৰু জাষ্ট ষ্ট্ৰীম বুলি নহয় ইট শ্বুড অলৱেজ বি যেতিয়াও কণ্টেণ্ট ক্ৰিয়েশ্যন কৰিব লাগে অলৱেজ বি থিংকিং এবাউট কণ্টেণ্ট ক্ৰিয়েশ্যন দ্য বেষ্ট ফৰ্ম অফ এণ্টাৰটেইনমেণ্ট সেয়া আৰু লেটছ চি ইন ফিউচাৰ মই কি কৰোঁ আই হেভ টু গিভ আউট মাই অল 100% দিবই লাগিব যাতে 1 year যোনটো টাইম ফ্ৰেম আছে মোৰ সেইটোত মানে এটা ষ্ট্ৰং হোল্ড এটা বনি যায় মানে এটা কমিউনিটি এটা বনি যায় ডেট উইল গিভ মি হোপ ডেট উইল গিভ মি কনফিডেঞ্চ ব্লাইণ্ড ছাপৰ্ট মোৰ নালাগে ইটছ অ'কে থেংকছ ফৰ ইয়ৰ উইচেছ এণ্ড অল থেংকছ ফৰ ইয়ৰ ছাপৰ্ট বাট আই উইল ট্ৰাই মাই বেষ্ট সেইটোৱে কথা সেয়াই আৰু দীপাঞ্জলি মোক পাৰ্চনেলি বা ক'ৰবাত ডিছকৰ্ডত দি দিবা মোক লিংকটো মই চাই ল'ম বাৰু যাওঁ এতিয়া ভাত চাত বনাব লাগে নে কি প্ৰাজ্বল কিবা ক'ব আছে নি তোৰ নাই আই এম গুড চলো গুড নাইট গাইজ যোন যোনে আহিছা দীপাঞ্জলি আজি ক'ৰবাত আকৌ কিবা বেলেগ ভেনিউত আছে চাগে ইমান ৰাতি কাম কৰা চলো বাই বাই গুড নাইট ভাত চাত খাই লোৱা যদি খোৱা নাই শুই যাওঁ এতিয়া বাই বাই